প্ৰিয় দৰ্শক, এই ভিডিঅ'টোত মই আপোনালোকক ইলেকশ্যন ডিউটিত ব্যৱহৃত হোৱা ফৰ্ম 17C কেনেকৈ পূৰাব লাগে তাৰ বিষয়ে জনাবলৈ চেষ্টা কৰিম। ফৰ্ম 17C এনেক্সাৰ 8 বুলিও কোৱা হয় আৰু এই ফৰ্মটি মই প্ৰিচাইডিং অফিচাৰ্ছ হেণ্ডবুকৰ পৰা লৈছোঁ। ফৰ্ম 17C হৈছে একাউণ্ট অফ ভোটছ ৰেকৰ্ডেড, কিমান ভোট ৰেকৰ্ড হৈছে তাৰ বিষয়ে জানিবলৈ ফৰ্ম 17C ব্যৱহাৰ কৰা হয় আৰু ফৰ্ম 17C বহুত গুৰুত্বপূৰ্ণ হয় কাৰণ ফৰ্ম 17C ইলেকশ্যনৰ কাউণ্টিঙৰলৈকে ইয়াৰ গুৰুত্বটো মানে থাকে। আন বস্তুৰ নাথাকিব পাৰে, কিন্তু এই ফৰ্মটিৰ বহুত থাকে আৰু এই ফৰ্মটি আপোনালোকে চাগে গম পায়, ট্ৰেইনিঙত চাগে শিকাইছে, কৈছে যে পুলিং এজেণ্ট সকলোকো দিব লাগে। যদি বোলে প্ৰত্যেক পাৰ্টিৰ পুলিং এজেণ্ট এজনকৈ আহিছে বা যদি দুজনো আহে একপি আপুনি দিব লাগিব বোলে। যদি বোলে পুলিং পাৰ্টি পুলিং এজেণ্ট 5টা পাৰ্টিৰ আহিছে, তেতিয়া আপোনালোকে সেই 5টা পাৰ্টিক দিব লাগিব, মানে 5টা দিব লাগিব, ঠিক আছে। তাৰ বাহিৰে স্পেচিয়েল কাউণ্টাৰত 2টা দিব লাগিব, গম পালে। কেতিয়াবা আমাৰ ছেক্টৰ অফিচাৰ তেওঁ খোজে, আগত খুজিছিল, এইবাৰ মই যেতিয়া ডিউটি পৰিছিলোঁ এইবাৰ মোৰ পৰা লোৱা নাছিল, গতিকে তেওঁ দিব লগা হয়। তাৰপিছত কেতিয়াবা ইলেকশ্যন এজেণ্টেও খোজে, ইলেকশ্যন এজেণ্ট। আৰু তাৰপিছত যেতিয়া আপোনালোকে এনভেলপৰ দ্বাৰা জমা কৰিব ফৰ্ম 17C ফৰ্মটো, তেতিয়াও মানে ইয়াৰ 1টা নে 2টা ভৰাই দিব লাগে, 1টা ভৰালে চাগে হয়। তো তাৰ মানে ফৰ্ম 17C পৰাপক্ষত 10টা কপি ধুনীয়াকৈ বনাই থ'ব। 10টাটো মিনিমাম, মেক্সিমাম 12টা 15টা কৰি থ'ব, বাট মিনিমাম 10টাটো কৰিবই কৰিব। কিহৰ কাৰণে লাগে গম পালে মই ক'লোৱেই, ফৰ্ম 17C বহুত গুৰুত্বপূৰ্ণ হয়। গতিকে এই ফৰ্মটো আপোনালোকে আগদিনাখনেই য'ত পাৰি, যিমান পাৰি ধুনীয়াকৈ ফিল আপ কৰি থ'ব আৰু যিবোৰ ভোট শেষ হোৱাৰ পিছতহে পাৰি, সেইবোৰ ক্ল'জ বাটনটো টিপাৰ পিছত মেচিন যেতিয়া চিলিং কৰা হৈ যাব তাৰপিছত ইয়াত ভৰাই দিব। তাৰপিছত লগালগ পুলিং এজেণ্টসকলক দি দিব, স্পেচিয়েল কাউণ্টাৰৰ বাবে বেলেগকৈ থ'ব, বাকী য'ত ডাঙৰ সেই মাষ্টাৰ এনভেলপত ভৰাব লাগে তাকেতো ভৰাই পঠাই দিব। সেই কামটো কৰিব, ঠিক আছে। পাৰ্ট 1ত আছে একাউণ্ট অফ ভোটছ ৰেকৰ্ডেড, ইলেকশ্যন টু হাউচ অফ দ্য পিপলত ক্লিক কৰিব যদি হাউচ অফ দ্য পিপল হয়, লোকসভা হয়। লেজিছলেটিভ এছেম্বলি অফ দ্য ষ্টেট, যদি বিধানসভা হয় তেতিয়া লেজিছলেটিভ এছেম্বলি অফ দ্য ষ্টেট হ'ব। ইউনিয়ন টেৰিটৰী হ'লে ইউনিয়ন টেৰিটৰী হ'ব। সেই নামটো লিখিব, LAC নেম এণ্ড নাম্বাৰ, ফ্ৰম ডেছ কনষ্টিটুৱেঞ্চি, ফ্ৰম বোলে তিতাবৰ কনষ্টিটুৱেঞ্চি, মৰিয়নি কনষ্টিটুৱেঞ্চি, তাৰপিছত কাজিৰঙা কনষ্টিটুৱেঞ্চি, তেনেকুৱা, আৰু নাম্বাৰটো লিখিব লাগিব। তাৰপিছত নাম্বাৰ এণ্ড নেম অফ পুলিং ষ্টেচন, নাম্বাৰটো আৰু নামটো পুলিং ষ্টেচনত লিখিব লাগিব। আইডেণ্টিফিকেশ্যন নাম্বাৰ অফ ভোটিং মেচিন ইউজ এট দ্য পুলিং ষ্টেচন, আপোনাৰ পুলিং ষ্টেচনত ব্যৱহাৰ হোৱা ভোটিং মেচিনবোৰৰ প্ৰত্যেকৰে চিৰিয়েল নম্বৰ বা আইডেণ্টিফিকেশ্যন নম্বৰ আপুনি লিখিব লাগিব। সেয়া অলৰেডি লিখাই থাকে এড্ৰেছ টেগৰ দ্বাৰা। CU কণ্ট্ৰল ইউনিটৰ লিখি ল'ব। এইবোৰ আগদিনাখনে পাৰিব যদি মেচিন বেয়া নহয়, বা মানে ৰাতিপুৱা কৰিলেও হ'ব। বেলটিং ইউনিট এইটো কৰিব, লিখি ল'ব। VVPAT এইটো লিখি ল'ব। এই ফৰ্মটো মানে আপুনি ৰাতিপুৱাৰ পৰা আৰু আপডেট কৰি থাকিব। তাৰপিছত টোটেল নাম্বাৰ অফ ইলেক্টৰ্ছ এছাইন টু দ্য পুলিং ষ্টেচন, আপোনাৰ পুলিং ষ্টেচনৰ বাবে যিটো মাৰ্ক কপি দিছে ইলেক্টৰেল ৰোল, সেই মাৰ্ক কপিত কিমান নাম্বাৰ ইলেক্টৰক ভোট দিবলৈ দিয়া হৈছে তাতে লিখাই থাকিব, টোটেল মেল ফিমেল, তো সেইটো ইয়াত লিখিব। টোটেল নাম্বাৰ অফ ইলেক্টৰ্ছ এছাইন টু দ্য পলিং ষ্টেচন, 700 হ'লে 700, 800 হ'লে 800। 2 নম্বৰ টোটেল নাম্বাৰ অফ ভোটছ এজ এণ্টাৰ ইন দ্য ৰেজিষ্টাৰ ফৰ ভোটাৰ্ছ ফ্ৰম 17A, এয়া আপুনি ইলেকশ্যন মানে ভোটিং শেষ হোৱাৰ পিছতহে পাৰিব, যেতিয়া বোলে আৰু মেচিন বন্ধ কৰিলে তাৰপিছত 17A মতে কিমান হ'ল, এইটো কিন্তু মেচিনৰ লগত ছেম হ'ব লাগিব আৰু ছেমেই হয়। আৰু তাৰ বাবে আপোনালোকে কিন্তু প্ৰতি এঘণ্টাৰ মূৰে প্ৰিচাইডিং অফিচাৰে হওক বা থাৰ্ড পুলিং অফিচাৰে নহওক কিয়, তেওঁ মানে বাৰে টোটেল টিপি মানে মিলাই থাকিব যে যিমানটো বহীত আছে সিমানটো ইয়াত হৈছে নে নাই। টোটেল নাম্বাৰ অফ ভোটছ এজ এণ্টাৰ ইন দ্য ৰেজিষ্টাৰ ফৰ ভোটাৰ্ছ
ফৰ্ম 17A মেচিনৰ লগত মিলিব লাগিব নাম্বাৰ অফ ভোটাৰ্ছ ডিচাইডিং নট টু ৰেকৰ্ড ভোটছ আণ্ডাৰ ৰুল 49(0) 3 ইয়াত কৈছে যে কিছুমান ভোটাৰে হয়তো মই ভোট নিদিওঁ বুলি ক'ব পাৰে ঠিক আছে তেনেকুৱা ভোটাৰ যদি থাকে ইয়াত লিখিব খুব কম থাকে যদি থাকে ইয়াত মেনশ্যন কৰি দিব কেইজন 4 নাম্বাৰ অফ ভোটছ নট এলাউড টু ভোট আনটিল আণ্ডাৰ ৰুল 49(MA) ৰুল 49(MA) ৰ মতে যিটো আছিল তো সেই ৰুল 49(MA) মতে যদি ভোট দিবলৈ দিয়া নগ'ল চিক্ৰেচি অফ ভোটিং হয়তো তেওঁ ভায়োলেট কৰিব পাৰে অন্যান্য কাম কৰিব পাৰে তেতিয়া তেওঁ ভোট দিবলৈ দিয়া নাযাব তেনে যদি ভোটাৰ আছে হেতুৰ ইয়াত মানে নাম্বাৰ লিখিব লাগিব 5 নম্বৰ টেষ্ট ভোটছ ৰেকৰ্ডেড আণ্ডাৰ ৰুল 49(MA) ডি ৰিকুৱাৰ্ড টু বি ডিডাক্টেড আৰু যদি তেনেকুৱা হৈছে কাৰণ অলৰেডি আপোনাৰ ৰেজিষ্টাৰ অফ ভোটাৰ্ছতো মেনশ্যন হৈ যাব যদি কোনোবা এজন ব্যক্তিয়ে টেষ্ট ভোট কৰিব বিচাৰিছে তেতিয়া আপুনি হেতু মাইনাস কৰিব পাৰে ইয়াত কৈছে টোটাল নাম্বাৰ অফ টেষ্ট ভোটছ টু বি ডিডাক্টেড নহলে কি হ'ব নহলে মেচিনত বাঢ়ি থাকিব নহয় আপোনাৰ বহিত বাঢ়ি থাকিব মেচিনত কমি থাকিব তেনেকুৱা মানে হ'ব পাৰে বা ইয়াৰ মানে ভাইস ভাৰ্সা গতিকে যিমান আছে ইয়াত লিখিব লাগিব হেতুটো নাথাকে বুলি ধৰি লৈছো আৰু সিৰিয়াল নাম্বাৰ অফ ইলেক্টৰ্ছ ইন ফৰ্ম 17A তাৰপিছত বি কৈছে কেণ্ডিডেট বা কেণ্ডিডেটছ ফৰ হুম টেষ্ট ভোট বা ভোটছ কাষ্ট কাৰ কাৰণে কোনটো কেণ্ডিডেটৰ কাৰণে টেষ্ট ভোট কৰা হৈছিল তেওঁৰ সিৰিয়াল নাম্বাৰ নেম অফ দ্য কেণ্ডিডেট নেম অফ ভোটছ এইবোৰ প্ৰায় নহয় 6 তথাপিও ক'ব নোৱাৰি 6 টোটাল নাম্বাৰ অফ ভোটছ ৰেকৰ্ডেড এজ পাৰ ভোটিং মেচিন ভোটিং মেচিনৰ মতে কিমানটা ভোট হ'ল গতিকে মই আগতো কৈছিলোঁ আকৌ কৈছোঁ 2 নম্বৰ যিটো পইণ্ট টোটাল নাম্বাৰ অফ ভোটছ এজ এণ্টাৰ্ড ইন দ্য ৰেজিষ্টাৰ ফৰ ভোটাৰ্ছ ফৰ্ম 17A এইটো কিন্তু 6 নম্বৰ টোটাল নাম্বাৰ অফ ভোটছ ৰেকৰ্ডেড এজ পাৰ ভোটিং মেচিন কিন্তু মিলিব লাগিব হেতু কিন্তু আপোনালোকে যদি কিবা কাৰণত নাই মিলা তা মানে হেতু ঠিক কৰিবলৈ চাব পুলিং এজেণ্টৰ সহায় লৈ আৰু আপোনালোকে প্ৰথমে পোলিং অফিচিয়েল সকলে পাতিব ঠিক কৰি চাব ক'বাত কিবা থাকি গ'ল নেকি হেতু কৰিব আৰু নেক্সট আৰু এটা কথা সেই কথাটো হ'ল যে মই ক'লোৱে বাৰু বাৰে মানে আধা ঘণ্টা নহলে 1 ঘণ্টা মূৰে কিন্তু টোটেল বাটনটো টিপি চাব হেতু কিন্তু চাবই চাব 7 নম্বৰ whether the total number of votes as shown against them shown against item 6 tallies with the total number of votes as shown against item 2 minus numbers of votes deciding not to record votes as against item 3 minus number of votes as against item 4 that is 2 minus 3 minus 4 or any discrepancy notice তো ইয়াত এতিয়া যদি ফৰ্ম 17 ইয়াত যদি কিবা মাইনাস কৰিব লগা হৈছিল তো ইয়াত এটো 2 মাইনাস আৰু যদি কোনোবাই ডিসাইডেড নট টু ভোট তেটা -3 আৰু যদি কোনোবা নট এলাউড টু ভোট -4 হেতু কৰিব দিছে আৰু এটোটো প্ৰায় নেথাকে যদি থাকে আপোনালোকে মাইনাস কৰি ল'ব আৰু কৈছে অৰ এনি ডিসক্ৰিপেন্সি নোটিস আৰু কিবা যদি ভুল সুল দেখা পাইছে তেটা ইয়াৰ আপোনালোকে হেতু লিখিব পাৰে হিমানে আৰু যদি নাই নীল নাই not applicable এনে 8 number of votes to whom tendered ballot papers were issued under rule 49P ইয়াত কৈছে যে টেন্ডাৰ্ড বেলট পেপাৰ কাৰোবাৰ বাবে ব্যৱহাৰ কৰা হৈছিল নেকি টেন্ডাৰ মানে গম পায় যে টেন্ডাৰৰ মিনিংটো ইংৰাজীত হৈছে আগত হৈ যোৱা তাৰ মানে কোনোবাই আপোনাৰ ইলেক্টৰৰ নামত কোনোবাই ভোট দি থৈ গ'ল তেনে ক্ষেত্ৰত হেজন ব্যক্তিয়ে ক'ব পাৰে যে কোনোবাই দি গ'ল মইতো নাই আহা আৰু এই ভুলটো প্ৰায় আমাৰ ফাষ্ট পুলিঙৰ কাৰণে হৈ যায় তেওঁ যদি অলপমান সতৰ্ক হৈ থাকে তেতিয়া হেতু ভুল নহয় কাৰণ কেতিয়াবা কি হয় প্ৰায় সেম টু সেম নাম থকা আহে প্ৰায় মানুহ মেল ফিমেলো হ'ব পাৰে মেলো হ'ব পাৰে তো সেই তেনে ক্ষেত্ৰত আৰু হেতু নিজে সতৰ্ক হ'ব লাগিব বেলেগ ৰাস্তা নাই টেন্ডাৰ বেলটত বহুতে আকৌ ভোট দিব নিবিচাৰে তেওঁ ক'ব যে নাই মই মেচিনত দিবলৈহে আহিছিলোঁ মই টেন্ডাৰ বেলট কিয় দিম মই নিদিওঁ তেনেকৈ তেওঁ গুচি যাব পাৰে গুচি গ'লেতো বাৰু আপোনাৰ ইমান প্ৰবলেম নহয় কিন্তু যদি গুচি নগৈ যদি তাত হুলস্থুল কৰে তেতিয়াহে অলপমান মানে বিপৰীত পৰিস্থিতি হ'ব হেতু আপোনালোকে আৰু পৰিস্থিতি চাই মোকাবিলা কৰিব লাগিব সেক্টৰ অফিচাৰক জনাব লাগিব হেতু কথাটো টেন্ডাৰ্ড বেলট পেপাৰ এবাৰ 2024 চনৰ যেটো জেনাৰেল ইলেকশ্যন ইয়াত বহুত ঠাইত হৈছে মানে টেন্ডাৰ্ড বেলট পেপাৰ মানে ইউজ কৰিব লগা নহল কাৰণ যিজন ব্যক্তিয়ে হেতু নামটো মানে যাৰ তেনেকুৱা ভোট দি থৈ গ'ল বুলি কৈছিল তেওঁ কিন্তু কিবা নাই মানে হেতু
তেওঁ মানে দিবলৈ মন নকৰিলে মেচিনতহে দিম বুলি আহিছোঁ বুলি কৈছিলে গতিকে যদি মানে ব্যৱহাৰ কৰিছে তেতিয়া চিৰিয়েল নাম্বাৰটো লিখক ৰিচিভ ফৰ ইউজ কেইটা আপোনালোকে ইউজ কৰিবলৈ পাইছিল টোটেল ইয়াত লিখিব 20টা এনে 21টা প্ৰায় দিয়ে ফ্ৰম টু গোটেই চিৰিয়েল নাম্বাৰ লিখি দিব ইছ্যুড টু ইলেক্টৰ কেইটা ইছ্যুড কৰা হৈছিল সেইটো লিখি দিব নট ইউজ এণ্ড ৰিটাৰ্ণ কেইটা হয় সেইটো লিখি দিব ৰিচিভৰ ইউজটো হ'ব ইছ্যুড টু ইলেক্টৰ নিলে থাকিব যদি ব্যৱহাৰ কৰা নাযায় নট ইউজ এণ্ড ৰিটাৰ্ণটো চব ছেমেই হ'ব গতিকে ৰিচিভ ফৰ ইউজটো যেনেকৈ আছিল নট ইউজ এণ্ড ৰিটাৰ্ণটো ছেমেই আপোনালোকে লিখি দিব একাউণ্ট পেপাৰ চিল কেইটা পাইছিল পেপাৰ চিল বুলি ক'লে সাধাৰণতে আমি গ্ৰীণ পেপাৰ চিলকে বুজাওঁ গতিকে কেইটা পাইছিল সেইটো লিখি দিব চিৰিয়েল নাম্বাৰো লিখিব লগা হয় ইয়াত আপোনাৰ ছিগনেচাৰ অফ পুলিং এজেণ্ট বুলি এটা চাইন থাকিব গতিকে সেই চাইনটো নেপাহৰিব যিমানজন পুলিং এজেণ্ট থাকে সকলোৰে ছিগনেচাৰ ইয়াত লৈ ল'ব তাৰপিছত আহিল পেপাৰ চিল ছাপ্লাইড ফৰ ইউজ কেইটা পেপাৰ চিল ছাপ্লাইড কৰা হৈছিল আপোনাক ব্যৱহাৰৰ বাবে প্ৰায় 2টা নহ'লে 3টা দিয়ে যেটাই দিয়ে আপোনালোকে টোটেল নাম্বাৰটো লিখি ল'ব এক হ'লে আৰু সেই চিৰিয়েল নাম্বাৰটো লিখিব লগা হয় ইয়াতে দিয়াই আছে চিৰিয়েল নাম্বাৰ ফ্ৰম যিমানটা চিৰিয়েল নাম্বাৰ আছে সিমানটো আৰু তাৰ পৰা 2 বোলে 33625 আকৌ 33626 তেনেকুৱা আৰু ফ্ৰম আৰু 2 সেইটো লিখি ল'ব এইটো গম পাবই 2 পেপাৰ চিল কেইটা ইউজ কৰিছিলে আজিকালি এটা ইউজ কৰিব লগা হয় আৰু যদি আপোনাৰ বোলে ডেমেজ হৈ গ'ল কিবা হৈ গ'ল তেতিয়া বেলেগ কথা পেপাৰ চিল ইউজ এটা আৰু টোটেল নাম্বাৰ হয়তো 2টামান দিয়ে 3টাও দিব পাৰে গতিকে ইয়াত লিখি দিব চিৰিয়েল নাম্বাৰ কিমান আৰু সেইটো লিখি দিব 3 নম্বৰ আনইউজ পেপাৰ চিল ৰিটাৰ্ণটো আনইউজটো থাকিয়ে যায় যদি নাথাকেতো নীল ক'ব যদি থাকি গৈছে আনইউজ পেপাৰ চিল ৰিটাৰ্ণটো ৰিটাৰ্ণিং অফিচাৰক কেইটা পঠাই দিবলগীয়া হ'ল সেইটো টোটেল নাম্বাৰ লিখিব এটা হ'লে এটা দুটা হ'লে দুটা তাৰপিছত চিৰিয়েল নাম্বাৰ লিখি দিব সেইটোৰ আনইউজৰ ফ্ৰমৰ পৰা 2 যদি ছেম থাকে তো ফ্ৰমটো অকল লিখিলে হ'ব বা সেই ফ্ৰমত যিটো আছিল সেইটোকে 2 লিখি দিলেও হ'ব 4 নম্বৰ ডেমেজ পেপাৰ চিল ইফ এনি যদি বোলে পেপাৰ চিল ডেমেজ হৈ গ'ল কিবা বোলে ফাটিলে কিবা হ'ল তেতিয়া আজিকালি পেপাৰ চিল এ আৰু বি হে আগত ষ্ট্ৰিপ চিল বুলি কয় গ্ৰীণ পেপাৰ ষ্ট্ৰিপ চিল ABCD আছিল এতিয়া বহুত সহজ হৈ গ'ল ওপৰত এ থাকিব তলত বি থাকিব খালি আপোনাৰ ওপৰত যাতে আপোনাৰ নাম্বাৰটো ওলাই থাকে সেইটো আপুনি গুৰুত্ব দিব নাম্বাৰটো মানে চিৰিয়েল নাম্বাৰ ইয়াত থাকে গতিকে ডেমেজ পেপাৰ চিল যদি কিবা হৈছে তেতিয়া টোটেল লিখিব এটা দুটা যেটাই হোক চিৰিয়েল নাম্বাৰ ফ্ৰম আমুক আৰু ফ্ৰম আৰু 2 গতিকে এই যদি যে ছিগনেচাৰ অফ পুলিং এজেণ্ট গতিকে ইয়াত দিয়া আছে 1 2 3 4 5 6 6টালৈকে দিয়া আছে তাৰপিছত ইয়াত আপোনাৰ ডেট লিখিব আৰু প্লেচ লিখিব জেগাটো লিখি দিব তাৰপিছত ছিগনেচাৰ অফ দ্য পুলিং ষ্টেচন ছিগনেচাৰ অফ প্ৰিচাইডিং অফিচাৰ চাইন মাৰিব ইয়াত পুলিং ষ্টেচনৰ নাম্বাৰটো লিখিব আৰু ডিষ্টিংগুইছিং মাৰ্কটো মাৰিবলৈ কিন্তু নেপাহৰিব একদম বহুত মষ্ট ইম্পৰ্টেণ্ট হয় সেইটো তাৰপিছত পাৰ্ট 2 আহিল ৰিজাল্ট অফ কাউণ্টিং এইটো কাউণ্টিঙত ব্যৱহাৰ কৰা হয় কিন্তু তথাপিও আপোনালোকে জানি থওক চিৰিয়েল নাম্বাৰ অফ কেণ্ডিডেট ইয়াত কেণ্ডিডেটৰ নাম চিৰিয়েল নাম্বাৰটো থাকিব নেম অফ কেণ্ডিডেটৰ নাম থাকিব নাম্বাৰ অফ ভোটছ এজ ডিছপ্লেড অন কণ্ট্ৰল ইউনিটত কিমান প্ৰতিটো কেণ্ডিডেটৰ বিষয়ে দেখুৱাইছে সেইটো ইয়াত মেনশ্যন হ'ব ইনক্লুডিং নটা গতিকে কাউণ্টিঙত যদি পৰিছে আপোনালোকে গম পাব নাম্বাৰ অফ টেষ্ট ভোটছ টু বি ডিডাক্টেড এজ পাৰ আইটেম 5 অফ পাৰ্ট 1 আৰু 4 নম্বৰ বাকচত কৈছে যদি টেষ্ট ভোট পৰিছিলে সেইটো মাইনাছ কৰিব লাগিব ইয়াত সেইটো তাৰপিছত নাম্বাৰ অফ ভেলিড ভোট আৰু কেইটা ভেলিড ভোট হ'ল এইটো 3 - 4 এইটো কৰি পিনি ইয়াত কৰি দিব লাগিব টোটেল তাৰপিছত ৱেডাৰ দ্য টোটেল নাম্বাৰ অফ ভোট শ্বন এবভ টেলিজ উইথ দ্য টোটেল নাম্বাৰ অফ ভোট শ্বন এগেইনষ্ট আইটেম 6 অফ পাৰ্ট 1 অৰ এনি ডিছক্ৰিপেঞ্চি নটিছ বিটুইন দ্য টু টোটেলছ আৰু যদি কিবা মাইনাছ কৰোঁতে খেলি মেলি পাইছে বা মানে যোগ বিয়োগ কৰোঁতে কিবা পাইছে সেইটো ইয়াত লিখিব দিছে সেইটো যদি আপোনালোকে কাউণ্টিঙত যাব তেতিয়াহে এইটো ব্যৱহাৰ কৰা হ'ব আপুনি ইয়াত একো ভৰাব নালাগে প্লেচ ডেট লিখিব আৰু ইয়াত ছিগনেচাৰ অফ দ্য কাউণ্টিং ছুপাৰভাইজাৰ ইয়াতে ছিগনেচাৰ থাকিব গতিকে যদি কাউণ্টিং ছুপাৰভাইজাৰ হিচাপে নিযুক্তি লাভ কৰে তেতিয়াহে আপোনাৰ এইটো বস্তু কামত আহিব ইয়াত আপোনালোকে এইটো ফিল আপ নকৰিলে হ'ব তাৰপিছত ইয়াত ইলেকশ্যন এজেণ্টো থাকিব তাত কাউণ্টিং এজেণ্ট থাকিব তেওঁলোকৰ নাম মানে কেণ্ডিডেটৰ নাম আৰু ফুল ছিগনেচাৰ ইয়াতে মাৰিব লাগিব দিয়া আছে ৰিটাৰ্ণিং অফিচাৰৰ ছিগনেচাৰ প্লেচ ডেট দিয়া আছে গতিকে পাৰ্ট 2টো আমাৰ বাবে নহয় পাৰ্ট 1 আৰু পাৰ্ট 2 ইমানেই ফৰ্ম 17C অকল দুটা পাৰ্ট আছে পাৰ্ট 1 আৰু পাৰ্ট 2 গতিকে মিনিমাম 10টা বনাই থ'ব বোলে 4টা বাছি গ'ল বহুত ভাল কথা মানে কমি গ'ল বহুত কাল কথা কাৰণ পুলিং এজেণ্টৰ চাইন ক'ত পাব সেইকাৰণে পুলিং এজেণ্টৰ চাইন আগতীয়াকৈ মৰ্ণিঙে লৈ থ'ব এইবোৰ
ধন্যবাদ। প্ৰিয় দৰ্শক, এই ভিডিঅ'টিত মই আপোনালোকক 2024 চনৰ হাউচ অফ দ্য পিপল ইলেকশ্যন বা জেনেৰেল লোকসভা নিৰ্বাচনত এটি নতুন ফৰ্ম ইলেকশ্যন অফিচৰ পৰা দিয়া হৈছে তাৰ বিষয়ে জনাবলৈ চেষ্টা কৰিম। আৰু সেই ইলেকশ্যন ফৰ্মটো PS05 যিটো ফৰ্ম তাৰ লগত গাঁঠি দিব লাগে। ইয়াত লিখাই থাকিব, আপোনালোকে পাব টু বি ছাবমিটেড এলং উইথ PS05 এনভলপ। এয়া হৈছে একেবাৰে নতুন ফৰ্ম, আৰু নতুন ফৰ্মটো বহুত সৰু হয়, কিন্তু ইয়াত যথেষ্ট ডেটা তথ্য ভৰাব লগা হয়। সেইবাবে এই বস্তুটো আপোনালোকে নিজৰ লগত ৰাখিব। ভোটিং শেষ হোৱাৰ লগে লগে এইটো ফিল আপ কৰি দিব। ইয়াত কৈছে নাম্বাৰ অফ পাৰ্চনছ হু ভোটেড অন দ্য বেচিছ অফ এপিক এণ্ড অল্টাৰনেট ডকুমেণ্টছ ফৰ আইডেণ্টিফিকেশ্যন অফ ভোটাৰ্ছ। কোন কোন ব্যক্তিয়ে এপিক বা ইলেক্টৰ ফটো আইডেণ্টিটি কাৰ্ড মানে ভোটাৰ কাৰ্ড ব্যৱহাৰ কৰি ভোট দিছিল, আৰু কোনে অন্যান্য কাৰ্ড যিবোৰ থাকে যেনে আধাৰ কাৰ্ড, পান কাৰ্ড, যিবোৰ ড্ৰাইভিং লাইচেঞ্চ, যিবোৰ ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই অল্টাৰনেটিভ ভোটিং ডকুমেণ্টৰ অন্তৰ্গত ৰাখিছে, সেইসমূহ ডকুমেণ্টছ লৈ কিমানে ভোট দিলে তাৰ সকলো ৰেকৰ্ড আপোনালোকে ইয়াত দিব লাগিব। অল্টাৰনেট ডকুমেণ্টছ ফৰ আইডেণ্টিফিকেশ্যন অফ ভোটাৰ্ছ। বহুতে কি কৰে মই কৈ দিছোঁ, সকলোৱে এপিক দি ভোট দিলে বুলি কৈ দিয়ে। সেয়া কিন্তু যদি কেনেবাকৈ যদি সেইটো ধৰা পৰে, সেয়ে কিন্তু বৰ বিপদজনক। গতিকে তেনে কাৰ্যৰ পৰা বিৰত থাকিব। আৰম্ভণিত পলিং ষ্টেচন নেম এণ্ড নাম্বাৰ লিখিব লাগিব প্ৰথম বাকচত। ছেকেণ্ডত হৈছে বেছড অন এপিক লৈ কিমানে ভোট দিছিল। ইয়াত পিকচাৰ কৰিলে ইমান ভাল নহয়, তাৰ বাবে মই দুখিত। বেছড অন এপিক লৈ কিমানে ভোট দিছিল। তো চবেই কি কৰে, যদি 700 ভোট হ'ল 700 ভোটেই লিখি দিয়ে, বাকীবোৰ চব নীল লিখি দিয়ে। তো যদি আৰু এইটো কথা চিয়'ৰ যে এপিক লৈয়ে সকলোৱে নাহে, এইটো এটা আৰু ইউনিভাৰ্চেল ট্ৰুথ। কোনোবাই এপিক আনিব পাহৰি যাব, কোনোবাই ড্ৰাইভিং লাইচেঞ্চ আনে, কোনোবাই একোৱে নানে। গতিকে তেনে মুহূৰ্তত যদি আপুনি অকল এপিক দিছে বুলি কৈ দিয়ে, তো ইন ফিউচাৰ যদি আপোনাৰ পলিং ষ্টেচনত কিবা খেলি মেলি হয়, আপোনাৰ বস্তুবোৰ চালি জাৰি চাই, তেতিয়া আপুনি কামত গাফিলতি কৰিছে বুলি গণ্য কৰিব। সেয়া কিন্তু নকৰিব। সেইবাবে অলপমান টাইম লগাই অ'কে কৰি ল'ব। বেছড অন এপিক লৈ কিমানে কৰিলে। 2, ইণ্ডিয়ান পাছপৰ্ট দেখুৱাই কিমানে ভোট দিলে। ড্ৰাইভিং লাইচেঞ্চ দেখুৱাই কিমানে ভোট দিলে, সেইটো ইয়াত লিখিব লাগিব। তাৰপিছত ছাৰ্ভিচ আইডেণ্টিটি কাৰ্ডছ উইথ ফটোগ্ৰাফ ইছ্যুড টু এমপ্লয়িজ বাই চেণ্ট্ৰেল ষ্টেট গভৰ্ণমেণ্ট PSUs পাব্লিক লিমিটেড কোম্পানীজ। যদি কোনো এজন ব্যক্তি গভৰ্ণমেণ্ট ছাৰ্ভিচত জড়িত, তেওঁ যদি ভোট দিছে, তেনে ব্যক্তিক ইয়াত দিব লাগে। মানে তেওঁ আই কাৰ্ড যদি দি ভোট দিছে, তো কিমানে দিলে তাৰ বিষয়ে ইয়াত লিখিব লাগিব। ইয়াত নাম লিখাৰটো প্ৰয়োজন নাই, নামটোতো 17A টো মেনশ্যন থাকিবই। ইয়াত জাষ্ট নাম্বাৰকেইটা ডেটাকেইটা ভৰালেই হ'ব, ষ্টেটিষ্টিক্স। অকল পাব্লিকে নহয়, প্ৰাইভেট, গভৰ্ণমেণ্ট, PSU সকলো। তাৰপিছত আহিল পাছবুক উইথ ফটোগ্ৰাফ ইছ্যুড বাই বেংক পোষ্ট অফিচ। তাৰপিছত পাছবুক যিটো বেংকে দিয়ে বা পোষ্ট অফিচে দিয়ে, সেই পাছবুক য'ত ফটোগ্ৰাফ লাগি থাকে, তেনেকুৱা দেখুৱাই কিমানে ভোট দিলে তাৰ সংখ্যা ইয়াত আপোনালোকে লিখিব পাৰে। যদি নাই তেতিয়াহ'লে নীল বা এনে লিখি দিব পাৰে। পান কাৰ্ড ব্যৱহাৰ কৰি কিমানে দিলে, 6 নম্বৰ, সেইটো লিখিব। আধাৰ কাৰ্ড ব্যৱহাৰ কৰি কিমানে দিলে, সেইটো লিখি দিব 7ত। তাৰপিছত স্মাৰ্ট কাৰ্ড ইছ্যুড বাই RGI আণ্ডাৰ NPR। স্মাৰ্ট কাৰ্ড ব্যৱহাৰ কৰি কিমানে ভোট দিলে, সেইটো লিখি দিব। স্মাৰ্ট কাৰ্ড মানে হৈছে যিবোৰ RGI বা NPR দ্বাৰা মানে দিয়া তেনে স্মাৰ্ট কাৰ্ড, সেইবোৰ আপোনালোকে দেখিলে গম পাই যাব RGI NPR বুলি থাকিবই। গতিকে সেইটোৰ তথ্য 8 নম্বৰত দিব। MNREG জব কাৰ্ড, তো মনৰেগা যিটো জব কাৰ্ড থাকে, ৰাস্তা বনোৱা কামত বহুত ব্যৱহাৰ কৰা হয়। তো তেনেকুৱা যদি জব কাৰ্ড কোনোবাই লৈ আহে, তেতিয়া আপুনি ভোট দিয়াব পাৰে। তো কিমানজনে দিলে তেনেকুৱা কৰি 9 নম্বৰত ভৰাব। তাৰপিছত হেল্থ ইঞ্চুৰেঞ্চ স্মাৰ্ট কাৰ্ড ইছ্যুড আণ্ডাৰ দ্য স্কিম অফ মিনিষ্ট্ৰী অফ লেবাৰ।
মিনিষ্ট্ৰী অফ লেবাৰৰ আণ্ডাৰত যদি হেল্থ ইঞ্চুৰেঞ্চ দিয়া হৈছে, স্মাৰ্ট কাৰ্ড দিয়া হৈছে, তেতিয়াহ'লে সেই স্মাৰ্ট কাৰ্ড দেখুৱাই ভোট দিব পাৰিব। কিমানজনে দিলে তাৰ তথ্য 10 নম্বৰত লিখিব পাৰে। তাৰপিছত পেঞ্চন ডকুমেণ্ট উইথ ফটোগ্ৰাফ, পেঞ্চন ডকুমেণ্টৰ লগত যদি ফটোগ্ৰাফ থাকে সেয়া দেখুৱাই যদি ভোট দিব আহিছে সেইটো পাৰিব 11 নম্বৰ। তাৰপিছত অফিচিয়েল আইডেণ্টিটি কাৰ্ডছ ইছ্যুড টু MPs, MLAs, MLCs, তাৰপিছত MP, MLA, MLC তেওঁলোকৰ লগত জড়িত যদি অফিচিয়েল আইডেণ্টিটি কাৰ্ড আছে সেইটো দেখুৱাই ভোট দিব আহিছে, তেতিয়া আপোনালোকে সেই বিষয়ত 12 নম্বৰ লিখিব পাৰিব। তাৰপিছত ইউনিট ডিজেবিলিটি ID, UDID কাৰ্ড, মিনিষ্ট্ৰী অফ ছ'চিয়েল জাষ্টিছ এণ্ড এম্পাৱাৰমেণ্ট, গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ দ্বাৰা যদি কিবা কাৰ্ড দিছে সেই কাৰ্ডৰ দ্বাৰাও তেওঁ পাৰিব। গতিকে সেই কাৰ্ডটোৰ জৰিয়তে কিমানে ভোট দিলে তাৰ তথ্য 13 নম্বৰত। তাৰপিছত টোটেল কিমানে ভোট দিলে সেইটো ইয়াতে আপোনালোকে লিখিব লাগিব। সিমানে কথা। তো এই ভিডিঅ'টোৰ জৰিয়তে মই PS05 এনভেলপৰ লগত নতুনকৈ সংযোজন হোৱা এটা ফৰ্ম কেনেকৈ ফিল আপ কৰিব লাগে তাৰ বিষয়ে জনালোঁ। এই ফৰ্মটো আপোনালোকে একেবাৰে ভোটিং ক্ল'জ হোৱাৰ পিছত ছেকেণ্ড পুলিঙক দায়িত্ব দিলে হৈ গ'ল, তেওঁ লগালগ সেইটো ভৰাই দিব। এইটো প্ৰিচাইডিং অফিচাৰে মাথা নেমাৰিলে হ'ল, তেওঁক ধুনীয়াকৈ বুজাই দিলে হ'ল যে এই ফৰ্মটো আপুনি ফিল আপ কৰি দিব, কাৰণ এইটো ফৰ্মটো স্পেচিয়েল কাউণ্টাৰত জমা দিব লাগে। যদি আপুনি এইটো নাই দিয়া লগালগ আপুনি আকৌ তাতেই বস্তুবোৰ বজাৰ মেলি আকৌ কামটো কৰিব লাগিব। তেতিয়াহ'লে আন মানুহ লাইনত ৰৈ নাথাকে, তেওঁলোক লাগি যাব আপোনাৰ পিছতে, আৰু আপুনি পুনৰ অহালৈকে আকৌ অলৰেডি লাইন হ'ব, বহুত এটা বিপৰীত পৰিস্থিতি ক্ৰিয়েট হ'ব। সেইকাৰণে সকলো কাম ইয়াতে কৰি যাব লাগিলে অলপ দেৰি হওক, তাত যাতে গৈ বস্তু খোলা মেলা কৰিব লগা নহয়। ধন্যবাদ। আপোনালোকক এই ভিডিঅ'টিত মই ভোটিং পাৰ্চেণ্টেজ কেনেকৈ উলিওৱা হয় তাৰ বিষয়ে জনাবলৈ চেষ্টা কৰিম। আপোনালোকে চাগে জানেই, তথাপিও মই এটা সোঁৱৰাই দিবলৈ চেষ্টা কৰিম এই ভিডিঅ'টিৰ দ্বাৰা। যদি আপোনালোকে ইলেকশ্যন ডিউটিত পৰিছে তেতিয়াহ'লে ভোটিং পাৰ্চেণ্টেজ কেনেকৈ উলিয়ায় এইটো এবাৰ চাই ল'ব। যদিও আপোনালোকে জানে, কিন্তু এবাৰ যদি চাই লয় বহুত বস্তু ক্লিয়াৰ হৈ যাব। ভোটিং পাৰ্চেণ্টেজ উলিয়াবলৈ হ'লে প্ৰথমে আপুনি জানিব লাগিব যে আপোনাৰ পলিং ষ্টেচনত কিমানজন ভোটাৰ আছে সেইটো জানিব লাগিব, আৰু কিমানজন মেল ভোটাৰ আছে আৰু কিমানজনী ফিমেল ভোটাৰ আছে আৰু কিমান থাৰ্ড বা আদাৰ জেণ্ডাৰ ভোটাৰ আছে, সেই সকলো তথ্য আপুনি লিখি ল'ব লাগিব। তাৰপিছত ফাৰ্ষ্ট পলিং অফিচাৰক 2024 পৰা স্ক'ৰ শ্বীট দিছে, গতিকে তেওঁ প্ৰতি ঘণ্টাৰ মেল ফিমেল টোটেল পাৰ্চেণ্টেজৰ হিচাপ দিব লাগে সেই স্ক'ৰ শ্বীটত। সেইটো ফাৰ্ষ্ট পুলিঙৰ দ্বাৰা কৰা হয়। গতিকে আপুনি ফাৰ্ষ্ট পুলিঙৰ দ্বাৰা সকলো তথ্য লাভ কৰিব যে প্ৰতি এঘণ্টাত, প্ৰতি দুঘণ্টাত কিমান পাৰ্চেণ্ট ভোট হৈছে সেইটো তেওঁ হয়তো সেইটো উলিয়াবলৈ টাইম লাগিব পাৰে। আপোনাক ছেক্টৰ অফিচাৰে ফোন কৰি থাকিব, আৰু ছেক্টৰ অফিচাৰে প্ৰতি দুঘণ্টাত ফোন কৰে নহয়, তেওঁ হয়তো 1.5 ঘণ্টাটো কৰিব পাৰে, 1 ঘণ্টাটো কৰিব পাৰে। যেতিয়াই কৰে তেওঁ, কিন্তু আপুনি তেতিয়া মেল ফিমেলৰ হিচাপ আৰু মেল ফিমেলৰ পাৰ্চেণ্টেজ বা টোটেল ভোটিং পাৰ্চেণ্টেজ খোজে তেওঁ, তেতিয়া যাতে আপোনাৰ একো প্ৰব্লেম নাই। বহুত চিম্পল হয়, কেলকুলেটাৰটো উলিয়াই লৈ কৰিলে হ'ল। তো আমি ধৰি লৈছোঁ যে টোটেল ভোটাৰ হৈছে 500তকৈ বেছিয়ে থাকে, খুব কাট চিটহে থাকে 500, 1200টো হাইয়েষ্ট পাইছোঁ। গতিকে 800, 900, 1200 থাকেই। গতিকে মই জাষ্ট উদাহৰণৰ বাবে ইয়াত 500 লৈছোঁ। আপোনালোকৰ যিটো হয় সেইটো এমাউণ্ট সেইটো নাম্বাৰটো লৈ ল'ব। টোটেল মেল ভোটাৰ 250 বুলি ধৰিছোঁ, টোটেল ফিমেল ভোটাৰ 250 বুলি ধৰিছোঁ। এইটো ছেইম কেতিয়াও নহয়, কেতিয়াবা মেল ভোটাৰ 25টাহে থাকে, ফিমেল বহুত থাকে, 450টা ফিমেল থাকিব পাৰে, থাৰ্ড জেণ্ডাৰো থাকিব পাৰে, তেনেকুৱা। টোটেল থাৰ্ড জেণ্ডাৰ মই ইয়াতে নীল বুলিয়ে ধৰিছোঁ উদাহৰণৰ কাৰণে। তো যদি আপোনাৰ তাত আছে তো আপোনালোকে লিখি ল'ব, সেইটো মাৰ্ক কপিতে পায়েই যাব 17 সেইটো। তাৰপিছত আপোনাৰ যিটো প্ৰিচাইডিং অফিচাৰ হেণ্ডবুক প্ৰিচাইডিং অফিচাৰ ডায়েৰী, তাত কিন্তু 7টাৰ পৰা 9টা, 9টাৰ পৰা 11টা, 11টাৰ পৰা 1টা, 1টাৰ পৰা 3টা, 3টাৰ পৰা 5টা, সেই 2 ঘণ্টা মূৰে মূৰে কিমান ভোট হ'ল সেই ভোটটো কিন্তু আপুনি তাত লিখিব লাগিব।
বোলে 7টাৰ পৰা 9টালৈ 100টা হ'ল, 9টাৰ পৰা 10টালৈ 150 হ'ল, 11টাৰ পৰা 1টালৈ 200 হ'ল, তেনেকুৱা আৰু 1টাৰ পৰা 3টালৈ কিমান হ'ব, 3টাৰ পৰা 5টালৈ, তো সেইটো আপুনি তাত মেনশ্যন কৰিব লাগিব। মাজে মাজে আপোনাক ছেক্টৰ অফিচাৰে হয়তো 8:30টাত ফোন কৰি দিব পাৰে, আপোনাক 9টালৈ 5 মিনিট থাকোঁতে ফোন কৰি দিব পাৰে। আৰু তেওঁ প্ৰায়ে অকল মেল কিমান ভোট দিলে, ফিমেল কিমান ভোট দিলে সোধে, কিন্তু কেতিয়াবা মেলৰ পাৰ্চেণ্টেজো সোধে, ফিমেলৰো সোধে, টোটেলো সোধে। আৰু যদি সোধে তেতিয়া আপুনি কৈ দিব। আৰু মেল পাৰ্চেণ্টেজ উলিয়াবলৈ হ'লে 100 ইনটু, মানে ইয়াত যিহেতু মোৰ মেল ভোটাৰ টোটেল আছে 250, ঠিক আছে, আৰু সেই 250টো মই মানে তলত 250 লিখিছোঁ। তাৰপিছত 7টাৰ পৰা 9টালৈ ফাৰ্ষ্ট পুলিঙে কোৱা মতে মোৰ মানে যিটো ভোট হ'ল আৰু 100জন মেল ভোটাৰে আহি ভোট দিলে, তাক মই ইনটু কৰি দিম 100ৰে, ঠিক আছে। আৰু যদি মই এই খেলটো কৰোঁ, মানে এইটো আৰু যিটো ইয়াত গণিতটো কৰিব লাগে, সেইটো কেলকুলেটাৰে কৰিলে হ'ল, তো 40% মেল ভোটাৰে ভোট দিলে বুলি মই মানে গম পাম। তাৰপিছত ঠিক একেদৰে ফিমেলৰ ক্ষেত্ৰতো একেই। ফিমেলৰ টোটেল আছিল 250, তাক মই 250 তলত লিখিম। আৰু 7টাৰ পৰা 9টালৈ 56জনী মহিলাই দিছিল ভোট, গতিকে ইয়াত 56 লিখিলোঁ, ইনটু 100 কৰিলোঁ। তাৰপিছত কাটাকুটি কৰি মই 22.4% ফিমেল ভোটাৰে ভোট দিলে বুলি গম পালোঁ 7টাৰ পৰা 9টা। আৰু তাৰপিছত এতিয়া লাগে টোটেল ভোটিং পাৰ্চেণ্টেজ কিমান হ'ল বুলিও সোধে প্ৰিচাইডিং অফিচাৰক। তেতিয়া টোটেল মেল ফিমেল আমি গম পালোঁৱেই, মেল আছিল 100, ফিমেল আছিল 7টাৰ পৰা 9টালৈ 56, টোটেল হৈ গ'ল 156 ইনটু 100/250। তাৰপিছত আৰু ইয়াৰ পৰা যিটো অংক কৰিব লাগে, সেইটো অংক কৰি মানে যিটো ওলাব, সেইটোৱে আপোনাৰ হৈ যাব কিবাটো কি বুলি কয়, সেইটোৱে আপোনাৰ বাবে আপোনাৰ টোটেল ভোটিং পাৰ্চেণ্টেজটো হ'বগৈ। বুজি পালে? একদম চিম্পুল হয়, টান নহয়। গতিকে এনেকুৱাকৈ আপোনালোকে মানে যেতিয়াই প্ৰিচাইডিং অফিচাৰজনক সোধে ছেক্টৰ অফিচাৰে, এনেকুৱাকৈ তেওঁ মেল ফিমেলৰ পাৰ্চেণ্টেজ, মেল ফিমেলৰ টোটেল ভোটটো চিম্পুল হয়, কিমান হ'ল সেইটো ফাৰ্ষ্ট পুলিঙে কৈ দিব। মেল ফিমেলৰ পাৰ্চেণ্টেজটো এনেকৈ উলিয়াব লাগিব, আৰু টোটেল পাৰ্চেণ্টেজটো এনেকৈ উলিয়াব লাগিব। অকল মোৰ ভিডিঅ' নহয়, আপোনালোকে অন্যান্য ভিডিঅ' চাই ল'ব যে কেনেকৈ উলিওৱা যায়। আৰু ফাৰ্ষ্ট পুলিং জনেও চাই ল'ব লাগে যে স্ক'ৰ শ্বীটত তেওঁ কেনেকৈ প্ৰতি ঘণ্টাৰ মেল ফিমেলটো উলিয়াব। সেইটো যদি গম নাপায়, তাত গৈ কিন্তু বৰ প্ৰব্লেমৰ সৃষ্টি হ'ব পাৰে। যদি আপুনি এবাৰ চাই যায় তেতিয়া একো প্ৰব্লেম নহয়। আৰু আমাৰ কোনো ফৰ্মত কিন্তু কিমান পাৰ্চেণ্টেজ হ'ল সেইটো ভৰাব নালাগে। প্ৰতি 2 ঘণ্টা মূৰে মূৰে কিমান ভোট হ'ল সেইটোহে লিখিব লাগে। ডেটছ অল। ধন্যবাদ। এই ভিডিঅ'টিত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম পষ্টেল বেলটৰ বিষয়ে। পষ্টেল বেলট মানে কি আপোনালোকে গম পায়। পষ্টেল বেলট মানে হৈছে যেতিয়া আমি আমাৰ ভোট কেন্দ্ৰত নগৈ আমি অন্য প্ৰকাৰে দিওঁ, সেয়া হৈছে পষ্টেল বেলট। গতিকে ইয়াৰ বিষয়ে মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম। Definitions in this part: service voter means any person specified in clause A or clause B of section 60 but does not include classified service voter defined in rule 27M. ইয়াত কিছুমান স্পেচিয়েল ভোটাৰ মানে কি সেইটো বিষয়ে ইয়াত কৈছে। স্পেচিয়েল নহয়, ছাৰ্ভিচ ভোটাৰ আৰু ক্লাছিফাইড ছাৰ্ভিচ ভোটাৰ দুয়োটা একেটা বস্তু নহয়, সেই বুলি ইয়াত কৈছে। আৰু কৈছে স্পেচিয়েল ভোটাৰ মানে হৈছে any person holding an office to which the provisions of subsection 4 of section 20 of the Representation of the People Act 1950 are declared to apply, or the wife of such person if he or she has been registered as an elector by virtue of statement made under subsection of the said section. আৰু যদি কোনো আৰ্মিৰ পত্নী হয় বা ডিফেন্সত থকা কোনো ব্যক্তি, তেওঁৰ পৰিয়ালৰ তেওঁৰ পত্নী, আৰু তেওঁক স্পেচিয়েল ভোটাৰ বুলি ধৰা হ'ব, তেওঁক বা যিয়ে ভোট দিব আহে তেওঁ। আৰু ভোটাৰ অন ইলেকশ্যন ডিউটি মানে কি? ইয়াৰ মানে হৈছে যেনে পুলিং এজেণ্টো হ'ব পাৰে, পুলিং অফিচাৰো হ'ব পাৰে, প্ৰিচাইডিং অফিচাৰ নিজে হ'ব পাৰে,
বা অন্যান্য পাব্লিক ছাৰ্ভেণ্ট হ'ব পাৰে যি সেই কনষ্টিটুৱেঞ্চিতে ছাৰ্ভ কৰি আছে আৰু তেওঁ নিজৰ ভোটটো দিব বিচাৰিছে তেওঁক মানে পষ্টেল বেলট যোগে ভোট দিয়াৰ ব্যৱস্থা কৰোৱা যাব আৰু কোনে কোনে পাৰিব কৈছে দ্য ফলোয়িং পাৰ্চন শ্বেল ছাবজেক্ট টু দিয়াৰ ফুলফিলিং দ্য ৰিকুৱাৰমেণ্টছ herein after specified be entitled to vote by post namely at an election in a parliamentary assembly constituency special voters সকলে পাৰিব সাৰ্ভিস ভোটাৰ সকলে পাৰিব assembly constituency যদি কোনোবাই অলৰেডি সাৰ্ভিস দি আছে তেওঁ পাৰিব voters on election duty তেওঁ পাৰিব electors subjected to preventive detention তেনেকুৱাবোৰে পাৰিব প্ৰিভেণ্টিভ ডিটেনশ্যন মানে হৈছে কাৰোবাক যদি আগতীয়াকৈ কিবা কাৰণত তেওঁ মানে গণ্ডগোল কৰিব পাৰে বুলি আগতীয়াকৈ ভোট যদি লোৱা তেওঁ ছিনিয়ৰ চিটিজেন এবভ 80 years তেওঁ পাৰ্চনছ উইথ ডিজেবিলিটি তেওঁ COVID-19 ছাছপেক্ট বা এফেক্টেড পাৰ্চন তেওঁ আৰু এট এন ইলেকশ্যন ইন এ কাউন্সিল কনষ্টিটুৱেঞ্চি বুলি কৈছে কাউন্সিল কনষ্টিটুৱেঞ্চিৰ লগত জড়িত ইলেকশ্যনৰ ভোটাৰ্ছ অন ইলেকশ্যন ডিউটি electors subjected to preventive detention to Kolwe, electors in the whole or any specified parts of the constituency if directed by the election commission this behalf under clause B of rule 68 at an election by assembly member electors subject to prevent it same bostu ইয়াত বাৰে বাৰে repeat কৰিছে তাৰ পিছত a voter on election duty who wishes to vote by post at an election shall send an application in form 12 to the returning officer so as to reach him at least 7 days or such shorter period as the returning officer may allow before the date of poll and if the returning officer is satisfied that the application is a voter on election duty he shall issue a postal ballot paper to him postal ballot paper মানে হৈছে পোষ্ট যোগে ডাকঘৰ যোগে ইয়াৰ কাৰণে আপোনালোকে আগতীয়াকৈ আপোনালোকৰ ট্ৰেইনিঙত দিয়ে গতিকে সেই ট্ৰেইনিঙৰ দ্বাৰা আপোনালোকে সেইটো ল'ব পাৰে এপ্লিকেশ্যনটো পঠাব লাগিব এসপ্তাহ আগত ৰিটাৰ্নিং অফিচাৰক য'ত আপোনালোকে ভোট দিব বিচাৰিছে তাৰ পৰা সেইটো আৰু অ'কে কৰা যাব আৰু যদি তেওঁ সব ইনভেষ্টিগেশ্যন কৰি অ'কে পায় তেতিয়া আপুনি কৰিব পাৰিব ভোট দিব পাৰিব আৰু যদি আপুনি অলৰেডি ইন সাৰ্ভিস হয় ইলেকশ্যন ডিউটিতে কাম কৰিছে সেইকাৰণে এই কামটো কৰিছে তেতিয়াহ'লে আপুনি ইলেকশ্যন ডিউটি চাৰ্টিফিকেট 12B সেইটো আপোনাক দিয়া যাব আৰু আপোনাৰ নাম সেই 12 মানে মাৰ্ক কপিটো মাৰ্ক কৰা যাব আৰু EDC বুলি লিখা যাব যাতে আপুনি কিবা কাৰণত বোলে আপোনাৰ ডিউটি কেনসেল হৈ গ'ল তেতিয়া আপুনি গাঁৱত গৈ বা আপোনাৰ জেগাত গৈ পুনৰ যাতে ভোট দিব নোৱাৰে আপুনি আগতীয়াকৈ যিটো বিচাৰিলে সেইটোৱে পাব তাৰ বাহিৰে কিন্তু বেলেগ ৰাস্তা নাই EDC মানে হেয়া হৈছে EDC ভোটাৰ খুব কম থাকে যদি থাকে তো তেওঁক কিন্তু আপুনি ভোট দিব দিয়াব নোৱাৰে মানে আপোনাৰ পোলিং ষ্টেচনত যদি কোনোবা আহে তেনেকুৱা ধন্যবাদ এই ভিডিঅ'টোত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম ইলেকশ্যন ডিউটি কৰি থাকোঁতে যদি আপোনালোকৰ EVM বা ইলেক্ট্ৰনিক ভোটিং মেচিন BU বেলেট ইউনিট CU কণ্ট্ৰল ইউনিট বা VVPAT যদি বেয়া হৈ যায় তেতিয়াহ'লে আপোনালোকে কেনেকৈ সেই পৰিস্থিতিটোক হেণ্ডেল কৰিব তাৰ বিষয়ে মই বিতংকৈ জনাবলৈ চেষ্টা কৰিম আৰু যিহেতু VVPAT হৈছে এটা বহুত সেনচিটিভ বস্তু সেইবাবে ইয়াত যদি বেছি পোহৰ পৰে আৰু অনা নিয়া কৰোঁতে বেছি হিলাহিলি হয় বেছি ৰ'দ পৰে গৰম যদি বেছি হয় তেতিয়া VVPAT বেয়া হোৱাটো মানে প্ৰায় মানে নিশ্চিত হৈ যায় আৰু ঠিক তেনেধৰণে CU বেয়া হয় BU বেয়া হয় তাৰ বিষয়ে মই জানিবলৈ চেষ্টা কৰিম আৰু যদি তেনে পৰিস্থিতি হয় তেতিয়া আপোনালোকে কি কৰিব Handling of CU, BU, VVPAT failures/errors during poll preparation of polling officials for fault handling suggestions. Certain contingencies may arise during the polling process which may require certain actions. These are as follows. Number A, in case the CU or the BU does not work properly, switch off the CU and don't switch it on again. আৰু যদি কণ্ট্ৰল ইউনিট বা বেলেট ইউনিট যদি বেয়া হয় বিভিন্ন ধৰণৰ তাত মেছেজ ডিসপ্লে কৰিব পাৰে যেনে ক্লক এৰৰ বা লিংক এৰৰ
তেনেকুৱা যদি হয় তেতিয়া আপুনি প্ৰথম কামটোৱে কি কৰিব ছুইচ অফ দ্য চিউৰ ছুইচটো অফ কৰিব আৰু পুনৰ সেইটো আৰু অন নকৰিব replace the complete set of EVM and VVPAT by another set of BU, CU and VVPAT এতিয়া আপুনি sector officer civil sector officer কথাটো জনাই complete new set এটা মেচিনৰ অনোৱাব লাগিব replace the complete set of EVM and VVPAT by another set of BU নতুন set আহিব CU নতুন হ'ব আৰু VVPAT নতুন হ'ব সেইভাবে যেতিয়া আপোনালোকে ৰিচিভিং কাউণ্টাৰত মানে মেটেৰিয়েল চেলত যেতিয়া বস্তুবোৰ পাব তাৰপিছত বাকি বস্তুবোৰ একো টেষ্ট কৰিব নালাগে কিন্তু সিউটো এবাৰ চেক কৰি ল'ব যে বেটাৰী পাৰ্চেন্টেজ ঠিকে আছে নাই তেতিয়াই গম পাই যাব যে মেচিনটো ওকে আছে নাই কাৰণ যদি মেচিনটো খেলিমেলি থাকে তাত মানে কিবা কিবি এৰৰ বুলি দেখাবই বেটাৰীটো দেখাব আৰু বেটাৰী ডাউন হ'লে বেটাৰী ডাউন দেখাব তাৰপিছত অন্যান্য যদি বেয়া হৈ আছে সেইটো দেখাই দিব খালি আপোনালোকে কানেক্ট নকৰিব তিনিটা মেচিনটো কানেক্ট নকৰিব সেইটো কিন্তু বৰ্জিত 3. However, in such case, only one vote to each contesting candidate, including nota, should be polled in the mock poll. আৰু সেই তেনে পৰিস্থিতিত যদি তেনেকুৱা পৰিস্থিতি হয় তেতিয়া পুনৰ mock pollটো কৰিব লাগিবই কিন্তু সেই mock poll অকল প্ৰতিটো কেণ্ডিডেটৰ বাবে এটা ভোটহে দিব লাগিব ইনক্লুডিং নোটাৰ নামতো দিব লাগিব কন্টিনিউ দ্য পোল উইথ দ্য নিউ ইভিএম সেট আৰু তাৰ পিছত আপুনি নতুন ইভিএম সেটটো লগত কন্টিনিউ কৰি থাকক আপোনাৰ পোলিং প্ৰসেসটো আফটাৰ ক্লিয়াৰিং মক পোল খালি মক পোল ডেটাটো ক্লিয়াৰ কৰিবলৈ নাপাহৰিব আৰু প্ৰিন্টেড পেপাৰ স্লিপ যিটো তাত ওলাব 10টা প্লাস 7টাটো মেচিন খোলাৰ লগে লগে পৰি যায় হেতু সাইড কৰি দিব আৰু ভিভিপেট ড্ৰপ বক্সটো সিল কৰি দিব B. In case display panel of the CU displays link error, check that the cable connections are proper by visual inspection. Don't remove and reconnect the connectors. If link error still persists, replace the complete set of EVM and VVPAT. যদি আপোনাৰ CU control unitত যদি link error বুলি বাৰে দেখুৱাই থাকে তেতিয়া আপুনি পুনৰ কেবল কানেকশনবোৰ টাইট কৰি চাব পুনৰ বন কৰি পুনৰ খুলি চাব আৰু পুনৰ লগাই পুনৰ খুলি চাব তেনে কৰিব পাৰে কিন্তু ইয়াত কৈছে যে ডন্ট ৰিমুভ এণ্ড ৰিকানেক্ট দ্য কানেক্টৰ কিন্তু ৰিমুভ কৰিব দিয়া নাই এবাৰে ভালকৈ লগাব দিছে জোৰকৈ বা ক'ৰবাত যদি ঢিলা হৈ আছে ঠিক কৰি দিব দিছে তাৰ পিছত যদি লিংক এৰৰ দেখুৱাই থাকে তেতিয়া গোটেই সেটটোকে গোটেই ইভিএম আৰু ভিভিপেটকে বদলাবলৈ দিছে সি কৈছে in case the display panel of the CU displays change VVPAT battery switch off the CU and replace the power pack of VVPAT it should be ensured that in no case replacement of power pack is done without switching off the CU no need of mock poll in this case আৰু যদি CU change VVPAT battery এনেকুৱা যদি ওলাই মেসেজ তেতিয়া হলে CU টো সুইচ অফ কৰিব আৰু and replace the power pack of VVPAT আৰু VVPATৰ যিটো বেটাৰী হেতু চেঞ্জ কৰিব কেতিয়াবা CUৰ বেটাৰী চেঞ্জ কৰিব লগা হয় তেতিয়াও হেতু কৰিব আৰু যেতিয়াই আপোনালোকে VVPATৰ বেটাৰী বদলাব লগা হয় তেতিয়া কিন্তু কোনো ধৰণৰ মক পোল কৰা নহয় মনত থব অকল CU বা গোটেই CU BU আৰু গোটেই VVPAT চেঞ্জ কৰিলেহে মক পোল কৰা হয় হেতু এটাকে D. In case the display panel of the CU displays VVPAT error 2.1 to 2.14 and the presiding officer has not pressed the BU enable button, switch off the CU and replace the defective VVPAT unit with the new VVPAT unit. It shall be ensured that in no case replacement of VVPAT unit is done without switching off the control unit. No need of mock poll in this case. Or jodi CU displayed bole VVPAT error 2.1-2.14 jodi ei bosto to dekhoi thake tetia presiding officer jitu BU on kora mane and the presiding officer has not pressed the BU enable button to tetia BU enable button to sake amar presiding officer kiba kora nai on nai kora
তেতিয়া তেওঁ পুনৰ ছুইচ অফ কৰিব পাৰে CU2 আৰু ডিফেক্টিভ ভিভিপেটটো চেঞ্জ কৰিব পাৰে আৰু তেতিয়া কিন্তু কণ্ট্ৰল ইউনিট ছুইচ অফ নকৰিলেও হ'ব আৰু মোক পোল কৰিব লগা নহয় in case the printed paper slip has not been cut and is hanging from the paper roll তো কেতিয়াবা এনেকুৱা হ'ব পাৰে ভিভিপেটৰ পৰা যিটো পেপাৰ স্লিপ ওলাই সেইটো বোলে কাট নাই খোৱা সেইটো পৰি যোৱা নাই তেতিয়া আপুনি ৰিপ্লেচ দ্য ভিভিপেট বাট নো ইফৰ্ট শুড বি মেক ইট টু ফল ইন টু দ্য ড্ৰপ বক্স তো কোনো কাৰণতে আপুনি জোকাৰি হিলাহিলি কৰি জোৰ দি যাতে ভিভিপেটত থকা স্লিপ মানে পেপাৰ স্লিপটো নপৰে সেইটো আপুনি ধ্যান দিব মানে জোৰ কৰি নকৰিব আৰু ইট শুড বি এলাউড টু ৰিমেইন হেংগিং যদি লটকি আছে যদি ওলমি আছে ওলমি থাকিবই দিয়ক এজ ইট ইজ নট টু বি কাউণ্টেড এট দ্য টাইম অফ কাউণ্টিং অফ দ্য বেলট স্লিপ আৰু তেতিয়া বেলট স্লিপৰ যদি কাউণ্টিং কৰিব লগা হয় তেতিয়া সেইটো নকৰে আৰু মানে বেলট স্লিপটো দ্য ডিটেইলছ অফ ছাচ এন অকাৰেঞ্চ should be clearly recorded in the presiding officer's diary in the following format আৰু সেই কথাটো আপুনি presiding officer diaryত ভৰাব লাগিব the date and time of occurrence হেতু ভৰাব the name of the voter and his serial number in part in the electoral roll who was allowed to cast his vote after replacement of VVPAT হেতু ভৰাব whether the voter cast his vote after replacement of VVPAT or went away without casting his vote হেতু কৰিব the total number of votes cast before the occurrence হেতু কৰিব আৰু এটা কথা কৈ দিছোঁ যদি আপোনালোকে নতুন মেচিন চেঞ্জ কৰে ভিভিপেট হোক ইভিএমৰ অন্যান্য যিবোৰ অংগ যেনে বিউ চিউ তেতিয়া সেক্টৰ অফিচাৰৰ সাইন থাকে মই অলৰেডি বহুতকেইটা ভিডিঅ'ত কৈছোঁ আপোনাৰো সাইন থাকিব সেইটো নতুনকৈ এটা ফৰ্মে পাব সেইটো মক পল চাৰ্টিফিকেটতো থাকে আৰু অন্যান্য ফৰ্মতে পাই যাব সেইটো কিন্তু ফিল আপ কৰিবলৈ নাপাহৰিব এফ ইন কেছ এ ভোটাৰ এলেজেছ আৰু ইয়াত কিবাৰ কথা কৈছে যে যদি 49 এম মানে টেষ্ট ভোট হয় তেতিয়া কি কৰিব টেষ্ট ভোটৰ কথা মই বহুতবাৰ কৈছোঁ যদি কোনোবাই টেষ্ট ভোটৰ কথা কয় মানে তেওঁ যাক ভোট দিছে তাক ভোটটো নাই পৰা তেতিয়া তেওঁক মানে আপুনি ফাৰ্ষ্টত বুজাব যে আপুনি কোৱা কথাটো আপুনি একেবাৰে চিয়ৰ নে নহ'লে যদি আপুনি ভুল ওলায় আপোনাৰ কিন্তু জেল হ'ব আৰু আপোনাৰ জৰিমনাও হ'ব তাৰ পিছতো যদি তেওঁ নেমানে উপায় নাই তেতিয়া আপুনি তেওঁক লৈ যাওক পুলিং অফিচাৰ পুলিং এজেণ্ট সকলোৱে মিলি এবাৰ ভোট দিবলৈ দিয়ক তাৰ পিছতো যদি সেম মানে তেওঁ কোৱাটো যদি হয় তেতিয়াহ'লে লগালগ ভোটটো বন্ধ কৰক আৰু যদি নহয় তেতিয়াহ'লে তেওঁক আঁতৰাই তেওঁক থানালৈ মানে পঠিয়াই আপুনি পুলিচৰ সহায়ত তাৰপিছত তেওঁক মানে লগালগ চালানটো কৰিব লাগিব আৰু পুনৰ ভোট গ্ৰহণটো চলি থাকিব তাৰ কাৰণে বিভিন্ন নিয়ম আছে ফৰ্ম ফিল আপ কৰিব লাগে সেই ফৰ্ম ফিল আপটো কৰিব লাগিব তাৰপিছতে আপুনি আৰকো সেইবোৰ কথা জনাব লাগিব যে আৰু ৰিটাৰ্নিং অফিচাৰক জনাব লাগিব যে এনেকা কেছ হৈছিল আৰু 17A টো সেইটো লিখিব লাগিব যে এনেকুৱা টেষ্ট ভোট কৰা হৈছিল বুলি তেনেকুৱাকৈ আপোনালোকে লিখি দিব যাতে একো প্ৰব্লেম নহয় এইকেইটা মূল কথা যদি কেনেবাকৈ বিউ ভিভিপেট ফেইলাৰ হয় এৰৰ হয় তেতিয়া আপোনালোকে এই কামসমূহ কৰিব পাৰিব ধন্যবাদ এই ভিডিঅ'টিত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম যদি আপোনালোকে ইলেকশ্যন ডিউটিত পৰে তেতিয়াহ'লে ইলেকশ্যন ট্ৰেইনিং ৰিফ্ৰেছমেণ্ট ইত্যাদি সকলো যোগ কৰি আপোনালোকে যিদিনাখন ইলেকশ্যন আচল একচুৱেল ভোটিঙৰ বাবে যাব পলিং ষ্টেচনত তেতিয়া আপোনালোকক কিমান পইচা দিব ইলেকশ্যন কমিশ্যনৰ পৰা মানে ডিষ্ট্ৰিক্ট ইলেকশ্যন কমিশ্যনৰ পৰা আৰু এই পইচাটো আগত আপোনালোকৰ হাততে দিয়ে কাউণ্টাৰত কিন্তু 2024 চনত দেখিছোঁ যে এই কামটো আমাৰ ছেক্টৰ অফিচাৰে কৰে চিভিল ছেক্টৰে তেওঁক আপোনাক পইচাটো দিব আৰু আপোনাৰ পৰা চাইনটো কৰোৱাই ল'ব এতিয়া আমি জানিবলৈ চেষ্টা কৰিম যে কিমান পইচা আপোনাক দিব আপুনি প্ৰিচাইডিং হ'লে কিমান পাব ফাৰ্ষ্ট পুলিং হ'লে কিমান পাব ছেকেণ্ড পুলিং অফিচাৰ হ'লে কিমান পাব থাৰ্ড পুলিং হ'লে কিমান পাব কিছুমান ক্ষেত্ৰত ফ'ৰ্থ আৰু ফিফ্থ পুলিং হ'লে কিমান পাব যদি আমি প্ৰিচাইডিং অফিচাৰৰ কথা কওঁ তেতিয়াহ'লে তেওঁ পাৰ ডে অনৰিয়াম পায় 350 টকা যিহেতু দুদিন হৈছিল
সেইবাবে দুদিন ট্ৰেইনিং হৈছিল দুদিনৰ তেওঁ সেইটো পাব 350 ইণ্টু 2 700 টকা টোটেল পাব তাৰপিছত তেওঁ DA পাব 350 পাৰ ডে নাম্বাৰ অফ ডে 2 হয় গতিকে তেওঁ DA পাব 700 টকা তাৰপিছত ট্ৰেইনিঙৰ 350 টকা 3 দিন আছিল ট্ৰেইনিং গতিকে 350 ইণ্টু 3 1050 টকা তেওঁ পাব আৰু পাৰ ডে তেওঁ ৰিফ্ৰেছমেণ্টৰ 150 টকা পাব দুদিন হোৱাৰ বাবে 300 টকা পাব কণ্টিনজেঞ্চি ফাণ্ড বুলি তেওঁ এটা পইচা পাব 100 টকা তেওঁ য'ত বাঁহ তাৰপিছত প্লাষ্টিকৰ কিবা কিবি বস্তু বা অন্যান্য বস্তু যিবোৰ ভোটিং দিনা লাগিব ৰছী সেইবোৰ কিনিব পাৰে আৰু ইয়াৰ ৰছীটো তেওঁ দিব লাগিব যেতিয়া স্পেচিয়েল কাউণ্টাৰ জমা দি আহিব যাব তাত এইটো খোজে যে আপুনি 100 টকাটো কি কৰিলে আপুনি এইটো বনাই দিব লাগিব যে 100 টকাৰ মই এইটো কিনিলোঁ ষ্টাম্প মাৰি পিনি জমা দিব তাৰপিছত টোটেল পাব প্ৰিচাইডিং অফিচাৰে 2850 টকা 2850 টকা টোটেল প্ৰিচাইডিং অফিচাৰে লাভ কৰিব বুজি পালে তাৰ ভিতৰত 100 টকা হৈছে কণ্টিনজেঞ্চি ফাণ্ড এতিয়া আহোঁ আমি ফাষ্ট পুলিং অফিচাৰ যদি কথা কওঁ তেওঁ পাৰ ডে অনৰিয়াম পাব পাৰ ডে তেওঁ 250 টকা আৰু দুদিন হ'ব সেইবাবে তেওঁৰ হ'ব 500 টকা টোটেল হ'ব তাৰপিছত তেওঁৰ DA পাৰ ডে 250 টকা আৰু দুদিন হোৱাৰ বাবে তেওঁ হ'ব 500 টকা পাৰ ডে তাৰপিছত তেওঁৰ ট্ৰেইনিং 250 টকা 3বাৰ ট্ৰেইনিং হোৱাৰ বাবে 750 টকা আৰু পাৰ ডে ৰিফ্ৰেছমেণ্ট 150 টকা দুদিন হোৱাৰ বাবে 300 টকা তাৰপিছত তেওঁ কণ্টিনজেঞ্চি ফাণ্ড নাপায় 2050 টকা তেওঁ পইচা পাব তাৰ মানে 500 600 700 টকা বেছি পায় আৰু তেওঁ মানে কম পায় প্ৰিচাইডিঙে বেছি পায় তাৰপিছত আহিল ফাৰ্ষ্ট পুলিং হৈ গ'ল এতিয়া আমি আহোঁ ছেকেণ্ড পুলিঙে পাব অনৰিয়ামৰ নামত পাৰ ডে 250 টকা পাব দুদিন হোৱাৰ 500 টকা তাৰপিছতে আহিল তেওঁ নেক্সট ডে DA 250 টকা পাৰ ডে দুদিন হোৱাৰ 500 টকা তাৰপিছত আহিল ট্ৰেইনিঙো একেই 250 টকা ৰ'ব দেই ট্ৰেইনিং 250 টকা দুদিন হোৱাৰ বাবে 500 টকা তাৰপিছত ৰিফ্ৰেছমেণ্টো সেই একেই 150 টকা ইণ্টু 2 300 হ'ব 1800 টকা ছেকেণ্ড পুলিং অফিচাৰজনে লাভ কৰিব 1800 ঠিকে আছে তাৰপিছত প্ৰিচাইডিং মানে ছেক্টৰ অফিচাৰে এই বস্তুটো আপোনালোকক জমা দি পইচাটো প্ৰিচাইডিঙক দিব প্ৰিচাইডিঙে বিলাই দিব নহ'লে তেওঁ নিজে বিলাই আৰু আপোনালোকে ছিগনেচাৰ মাৰিব লাগিব নিজৰ নামটো লিখিব লাগে যে আপোনালোকে পইচাটো পালে ছেকেণ্ড পুলিং হৈ গ'ল তাৰপিছত আহিল থাৰ্ড পুলিং কিমান পাব থাৰ্ড পুলিং অফিচাৰে পাব 250 টকা অনৰিয়াম পাৰ ডে দুটা দিন 500 টকা তাৰপিছত 250 টকা এইটো পাৰ ডে DA পাব পাৰ ডে 250 টকা ইণ্টু 2 500 টকা তাৰপিছত বাকী তেওঁ পাৰ ডে ট্ৰেইনিঙৰ বাবে দুদিন ট্ৰেইনিং হোৱাৰ বাবে 250 টকা ইণ্টু 2 500 টকা তাৰপিছত আহিল ৰিফ্ৰেছমেণ্ট চবৰে ছেম হয় 150 টকা ইণ্টু 2 300 টোটেল পাব 1800 টকা মানে ছেকেণ্ড পুলিং আৰু থাৰ্ড পুলিঙৰ পইচা ছেম পায় আৰু অকল ফাৰ্ষ্ট পুলিঙে 250 টকা বেছি পায় আৰু ছেকেণ্ড আৰু থাৰ্ডৰ কম্পেৰিজনত আৰু প্ৰিচাইডিঙে তাতকৈ অলপ বেছি পায় আৰু সিমানে গ্ৰেণ্ড টোটেল আপোনাৰ হাতত দিব ₹8,500 অনলি 8,500 টকা আপোনাৰ প্ৰিচাইডিঙৰ হাতত জমা দি দিব তাৰপিছত তেওঁ সেইটো বিলাই দিব লাগিব আৰু সকলোৰে চাইন লৈ ল'ব লাগিব আৰু সেই কাগজটো ছেক্টৰ অফিচাৰক ঘূৰাই দিব লাগিব সিমানেই এয়া হৈছে APR বুজি পালে নহয় APR ধন্যবাদ প্ৰিয় দৰ্শক এই ভিডিঅ'টিত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম যে যদি আপোনালোকে ইলেকশ্যন ডিউটিত পৰে
আৰু তেতিয়া যদি কোনো এজন ভোটাৰে তেওঁৰ ভোটাৰ কাৰ্ডটো নানে, অকল ভোটাৰ স্লিপ লৈ আনে বা অন্যান্য ডকুমেণ্ট লৈ আনে, তেতিয়াহ'লে আপুনি তেওঁক ভোট দিবলৈ দিবনে নাই। তেনে ক্ষেত্ৰত ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই কিছুমান লিষ্ট দিছে যে এইসমূহ ডকুমেণ্ট যদি কোনো এজন ভোটাৰে আনে তেতিয়াহ'লে তেওঁ ভোট দিব পাৰিব। তাৰ বিষয়ে মই জনাবলৈ চেষ্টা কৰিম। ফটো ভোটাৰ কাৰ্ডৰ বাহিৰে ভোটাৰসকলৰ পৰা স্বীকাৰ্য দস্তাবেজসমূহ ডকুমেণ্টছ আদাৰ দেন এপিক ইলেক্টৰ ফটো আইডেণ্টিটি কাৰ্ড টু বি একচেপ্টেড ফ্ৰম দ্য ইলেক্টৰ্ছ। কিছুমানে হয়তো এপিকটো আনিবলৈ পাহৰি যায়, পান কাৰ্ড লৈ আনে, অন্যান্য বহুত কাৰ্ড লৈ আনে। তাৰ বিষয়ে মই জানিবলৈ চেষ্টা কৰিম। নম্বৰ 1টো হৈছে আধাৰ কাৰ্ড। যদি আপোনাৰ পুলিং ষ্টেচনত ভোটাৰজনে আধাৰ কাৰ্ড লৈ আনে তেতিয়াও আপুনি তেওঁক ভোট দিবলৈ দিব পাৰে, খালি তেওঁৰ চিৰিয়েল নম্বৰ, তেওঁৰ নাম সৈতে চব মিলিব লাগিব। ছেকেণ্ড, মনৰেগা জব কাৰ্ড। মনৰেগা জব কাৰ্ডটো যদি আনে আৰু তেওঁৰ নামটো যদি সেই ইলেক্টৰ লিষ্টত আছে তেতিয়া তেওঁ পাৰিব। 3 নম্বৰ, পাছবুকছ উইথ ফটোগ্ৰাফ ইছ্যুড বাই বেংক/পোষ্ট অফিচ। যদি বেংকে বা পোষ্ট অফিচে, বেংকে বা ডাকঘৰে পাছবুক ইছ্যু কৰে, তাত যদি ফটোগ্ৰাফ থাকে তেতিয়া সেয়াও ভেলিড হ'ব। সেইটো দেখায়ো তেওঁলোকে ভোট দিব পাৰিব। খালি এটা কথা মনত থ'ব, কোন ভোটাৰে কি কাৰ্ড লৈ ভোট দিলে তাৰ সকলো ৰেকৰ্ডৰ তথ্য আপোনাক বিচাৰিব PS05 ভোটাৰ টাৰ্ণআউট ৰিপৰ্টৰ এক্সট্ৰা এটা নতুন ফৰ্মত। তাৰ বিষয়ে মই এটা ভিডিঅ' বনাবলৈ চেষ্টা কৰিম অতি সোনকালে। গতিকে PS05 আগত এটাই আছিল, বহুত শ্বৰ্ট এটা ফৰ্ম আছিল। এতিয়া কিন্তু নতুন এটা দীঘলকৈ চুটিকৈ এটা ফৰ্ম সংযোজন কৰা হৈছে, য'ত কোনে আধাৰ কাৰ্ড দি ভোট কৰিলে, কিমানজনে কৰিলে, মনৰেগা জব কাৰ্ড কৰি কিমান কৰিলে, সকলো তথ্য আপোনালোকে তাত সন্নিৱিষ্ট কৰিব লাগিব। 4 নম্বৰ হ'ল হেল্থ ইঞ্চুৰেঞ্চ স্মাৰ্ট কাৰ্ড ইছ্যুড আণ্ডাৰ দ্য স্কিম অফ মিনিষ্ট্ৰী অফ লেবাৰ। শ্ৰম মন্ত্ৰালয়ৰ আঁচনিৰ অন্তৰ্গত জাৰি কৰা স্বাস্থ্য বীমাৰ স্মাৰ্ট কাৰ্ড। যদি কোনোবাই হেল্থ ইঞ্চুৰেঞ্চ স্মাৰ্ট কাৰ্ড যদি আনে, যিটো মিনিষ্ট্ৰী অফ লেবাৰ দ্বাৰা ইছ্যু কৰা, তাত তেওঁৰ নাম আছে, সকলো তথ্য আছে, 17A তেতিয়া আপুনি ভৰাই তেওঁক ভোট দিবলৈ দিব পাৰে। 5 নম্বৰ হৈছে ড্ৰাইভিং লাইচেঞ্চ। সকলোৰ হাতত থাকেই মৰলেছ। ড্ৰাইভিং লাইচেঞ্চ যদি থাকে তেতিয়াও পাৰিব। 6, পান কাৰ্ড যদি থাকে, পান কাৰ্ড যদি আপোনাক দেখুৱায় তেতিয়াও পাৰিব। 7, স্মাৰ্ট কাৰ্ড ইছ্যুড বাই RGI আণ্ডাৰ NPR। স্মাৰ্ট কাৰ্ড যদি RGIৰ দ্বাৰা বা NPR দ্বাৰা সেইটো ইছ্যু কৰা হৈছে, তেতিয়াও সেই কাৰ্ডটো যদি আপোনাক দেখুৱায়, তেওঁৰ নামটো বিচাৰি যদি চব অ'কে পাইছে, তেতিয়া আপুনি ভোট দিব পাৰে। 8 হৈছে ইণ্ডিয়ান পাছপৰ্ট। ইণ্ডিয়ান পাছপৰ্টটো গম পায়, মষ্ট অথেণ্টিক ডকুমেণ্ট বুলি কোৱাহে হয়, কাৰণ বহুত ফেকো বনাই লয়। ইণ্ডিয়ান পাছপৰ্ট যদি কোনোবাই দেখুৱায় তেতিয়াও আপুনি সেইটো কৰিব পাৰিব। 9, ফটোযুক্ত পেঞ্চন দস্তাবেজ, পেঞ্চন ডকুমেণ্ট উইথ ফটোগ্ৰাফ। পেঞ্চন ডকুমেণ্ট যদি কোনোবাই আনিছে, লগত ফটোগ্ৰাফ আছে, নাম আছে, সকলো তথ্য আছে, তেতিয়াও দিব পাৰিব। 10, কেন্দ্ৰীয় ৰাজ্য চৰকাৰ, ৰাজহুৱা ক্ষেত্ৰৰ প্ৰতিষ্ঠান, পাব্লিক লিমিটেড কোম্পানীৰ দ্বাৰা জাৰি কৰা ফটোযুক্ত চাকৰি পৰিচয় পত্ৰ, ছাৰ্ভিচ আইডেণ্টিটি কাৰ্ডছ উইথ ফটোগ্ৰাফ ইছ্যুড টু এমপ্লয়িজ বাই চেণ্ট্ৰেল/ষ্টেট গভৰ্ণমেণ্ট, PSUs, পাব্লিক ছেক্টৰ ইউনিটছ চাগে, পাব্লিক লিমিটেড কোম্পানীজ। গতিকে যদি কোনো ব্যক্তিয়ে কেন্দ্ৰীয় চৰকাৰ, ৰাজ্য চৰকাৰ, ৰাজহুৱা ক্ষেত্ৰৰ প্ৰতিষ্ঠান, পাব্লিক লিমিটেড কোম্পানীৰ আণ্ডাৰত যদি চাকৰি কৰি আছে, তেতিয়া যদি তেওঁ বাকী বস্তুবোৰ আনিবলৈ পাহৰি গ'ল খৰধৰত, তেতিয়া তেওঁ সেই আই কাৰ্ডটো লৈ আনিছে, ফটোযুক্ত, সকলো নাম চাম ডিটেইলছ মিলিছে, তেতিয়া আপুনি তেওঁক ভোট দিবলৈ দিব পাৰে, আপুনি নোৱাৰে বুলি ক'ব নোৱাৰে। 11 আৰু লাষ্ট কপি হৈছে অফিচিয়েল আইডেণ্টিটি কাৰ্ডছ ইছ্যুড টু MPs, MLAs, MLCs। MP, MLA, MLC সকলোৱে সংশ্লিষ্ট বিষয়ববীয়াৰ দ্বাৰা জাৰি কৰা পৰিচয় পত্ৰ যদি কোনোবাই লৈ আনে, তেতিয়া আপুনি তেওঁক ভোট দিব পাৰে। আৰু ইয়াৰ বাহিৰে কিন্তু আপুনি দিব নোৱাৰে। ইয়াৰ বাহিৰে যদি বোলে কোনোবাই ডকুমেণ্ট লৈ আনিলে, তো একৰ্ডিং টু দ্য অফিচিয়েল ৰুল আপুনি তেওঁক ভোট দিবলৈ ক'ব নোৱাৰে। ঠিক আছে, সেইটো কেতিয়াও সেইটো গ্ৰহণযোগ্য নহ'ব।
বুজি পালে গতিকে এই সম্পূৰ্ণ যদি বস্তু লৈ আনে তেতিয়া চিন্তা নাই আৰু যদি তেওঁ কিবা কাৰণত নানে তেতিয়া আপুনি ক'ব যে গৈ পিনি লৈ আনক এইকেইটা চবৰ ভিতৰত নহ'লে পুলিং এজেণ্টৰ লগত কথা পাতি তেওঁক মানে ভালকৈ কথাটো বুজাই তেওঁ যদি চিনি পাওঁ বুলি কয় তথ্য যদি যোগান ধৰিব পাৰে তেতিয়া তেওঁক ভোট দিলেই হ'ল আৰু সিমানে কথা আৰু এয়া অকল জেনেৰেল ইলেকশ্যন টু লোকসভা 2024 বাবেহে বৰ্তমান যদি এই ভিডিঅ'টো 2026ত চাইছে তাৰ পিছত চাইছে আৰু তাৰ পিছত চাইছে তেতিয়া হয়তো নতুন সংযোজন তেওঁলোকে কৰিব পাৰে আৰু সেইমতে ECI গাইডলাইন মতে তেতিয়া আপোনালোকে নিজকে শুধৰণি কৰি ল'ব ধন্যবাদ ভিডিঅ'টোত মই আপোনালোকক মক পলৰ পিছত আৰু একচুৱেল পলৰ পিছত কেনেকৈ EVM বা VVPAT চিল কৰা হয় তাৰ বিষয়ে জনাবলৈ চেষ্টা কৰিম যিহেতু মই প্ৰিচাইডিং অফিচাৰৰ হেণ্ডবুকৰ পৰাই সকলো তথ্য আপোনালোকক দি আছোঁ সেইবাবে মোৰ তাত কোনো ধৰণৰ ভিডিঅ' উপলব্ধ নাই যদিও মই ইলেকশ্যন ডিউটিত পৰিছিলোঁ মই সেই প্ৰচেছটোতো কেতিয়াও ভিডিঅ' কৰিব নোৱাৰোঁ আৰু যিহেতু মই পাৰ্চনেল চেলৰ লগতো জড়িত নহয় নহ'লেতো মই ধুনীয়াকৈ ভিডিঅ' কৰিব পাৰিলোঁ হয় সেইকাৰণে মই মুখেৰেহে ক'ম আৰু যদি আপোনালোকে মই কোৱা কথাবোৰ যদি নোট ডাউন কৰে বা ভালকৈ মনত ৰাখে তো এই কথাবোৰে আপোনাক সহায় কৰিব যদিও মানে ইয়াত ডেমনষ্ট্ৰেশ্যন মই নিদিওঁ কিন্তু আপোনালোকে ফটো ইয়াত কিছুমান দেখা পাব এজ পাৰ দ্য প্ৰিচাইডিং অফিচাৰ্ছ হেণ্ডবুক তো তাৰ পৰা আপোনালোকে বহুতখিনি সহায় পাব মক পলৰ পিছত লগালগ আপোনালোকে চিলিং কৰিব লাগে আৰু যেতিয়া একচুৱেল পল হৈ যাব তাৰ পিছতো কৰিব লাগে কিন্তু তাৰ আগত এটা বিশেষ কাৰ্য আপোনালোকে কৰিব লাগে সেয়া হৈছে পাৰিলে আগদিনাখনেই কৰিব লাগে কৰিবই লাগে সেয়া হৈছে আপোনালোকৰ হাতত থাকিব স্পেচিয়েল টেগ এড্ৰেছ টেগ বুলি থাকিব নম্বৰ 1 তাৰপিছত নম্বৰ 2 মানে মোৰ মতেহে নম্বৰ 1 নম্বৰ 2 দেই এনেতো চব ইকুৱেল হয় স্পেচিয়েল এড্ৰেছ টেগ তাৰপিছতে গ্ৰীণ পেপাৰ চিলকে গ্ৰীণ পেপাৰ চিল বুলি কয় আগত ষ্ট্ৰিপ চিল বুলি কোৱা হৈছিল য'ত ABCD থাকে এতিয়া A আৰু B হে থাকে বহুত চিম্পল হৈ গ'ল সেইটো মই দেখুৱাম ইয়াত ফটোৰ সহায়ত তাৰপিছত আহিল পিংক পেপাৰ চিল অলপমান পিংক কালাৰৰ পিংক পেপাৰ চিলটো মক পল কৰা হোৱা পিছত মক পল শ্লিপটো সেই কলা খামত ভৰোৱা পিছত বাকচত ভৰোৱাৰ পিছত সেই বাকচটো চিল কৰে গতিকে সেই তাত মোক পিংক পেপাৰ চিলটো ব্যৱহাৰ কৰা হয় গতিকে ইয়াৰ বিষয়ে মই জনাবলৈ চেষ্টা কৰিম আৰু কেনেকৈ এইবোৰ সহায় লৈ আমি মানে আমাৰ মেচিনবোৰক ধুনীয়াকৈ চিলিং কৰিব পাৰোঁ আৰু তাৰ আগত আৰু এটা কথা কওঁ এড্ৰেছ টেগত আপোনাৰ ডিষ্টিংগুইছিং মাৰ্কটো মাৰিবলৈ নেপাহৰিব তাৰপিছত স্পেচিয়েল এড্ৰেছ টেগ তাত আপোনাৰ চাইন থাকে আৰু তাত পুলিং এজেণ্টৰ চাইন থাকে সেইটো নেপাহৰিব আৰু তাত থকা যিটো নাম্বাৰ সেইটো ফটো মাৰি থ'ব নহ'লে সেইটো টুকি ল'ব স্পেচিয়েল এড্ৰেছ টেগৰো মানে নাম্বাৰ থাকে সেইটো টুকি ল'ব CU BU VVPATৰো ইউনিক ID থাকে তাৰ চিৰিয়েল নম্বৰ থাকে সেইটো টুকি ল'ব কাৰণ সেইবোৰ আপোনালোকে তাত লিখিব লাগিব এড্ৰেছ টেগত স্পেচিয়েল এড্ৰেছ টেগত নেলাগে চাগে কিন্তু এড্ৰেছ টেগত সেইটো লিখিব লাগে আৰু এড্ৰেছ টেগ বহুত বাৰ ব্যৱহাৰ কৰা হয় VVPATত বহুত বাৰ ইউজ কৰিব লাগে সেইকাৰণে ধুনীয়াকৈ ৰছীৰ লগতে ধুনীয়াকৈ বনাই থ'ব আৰু CUত ব্যৱহাৰ কৰা হয় BUত ব্যৱহাৰ কৰা হয় গতিকে সেইটো নিজে ভালকৈ চাই ল'ব এতিয়া নতুনকৈ যিটো গ্ৰীণ পেপাৰ চিল আহিছে তাৰ যিটো তাৰ ৰূপটো হৈছে এয়া green pepper seal. The modified green pepper seal is now provided with self-adhesive stickers at both ends on white side and marked as A and B. Since the modified green pepper seal will have self-adhesion capability, outer paper strip seal will not be required for sealing the control unit. আৰু এনেকুৱা ধৰণে আপোনালোকে পাব যিটো গ্ৰীণ পেপাৰ চিল বুলি কোৱা হৈছে আৰু এয়া হৈছে মডিফাইড আগৰটো ABCD থাকে আজিকালি অকল A আৰু B হে Aটো ওপৰত থাকিব Bটো তলত থাকিব গতিকে ইয়াতো আপোনাৰ সিগনেচাৰ আপোনাৰ সেই ডিষ্টিংগুইছিং মাৰ্ক লগত পুলিং এজেণ্টৰ সিগনেচাৰ ইয়াত লৈ ল'ব
তাৰপিছত আপোনালোকে ইয়াত কিছুমান ছিষ্টেম দিয়া আছে, চাই লওক কেনেকৈ কৰে। যেতিয়া এয়া খালি মক পল শেষ হোৱাৰ পিছতহে কৰিব, তাৰ আগত কৰি নিদিব আকৌ, গম পায়। তথাপি মই সোঁৱৰাই দিছোঁ। এনেকৈ মেচিনটো খুলি পিনি ইয়াত এইটো ভৰাই দিব। ঠিক আছে, ইয়াত ভৰোৱাৰ পিছত ছেকেণ্ড ফটোটোত চাওক এনেকৈ ওলাব, আৰু থাৰ্ডত চাওক এনেকৈ এ আৰু তলত বি ওলাব। এটো আগত মানে ইয়াতে খুৱাই দিব, এৰ যিটো সেইটো তাৰ বাকলিটো এৰাই এত মানে ডাইৰেক্ট মাৰি দিব। বেলেগকৈ কোনো ধৰণৰ টেপ বা মানে গাম ব্যৱহাৰ কৰিব নালাগে, আৰু এৰ ওপৰত বিটো খুৱাই দিব। সিমানটো কৰিলেই হ'ল আৰু বিশেষ একো কৰাৰ প্ৰয়োজন নাই। তাৰপিছত স্পেচিয়েল এড্ৰেছ টেগটো ক'ত খায় গম পায়, ইয়াত খায়, মানে এইটো ক্ল'জ বাটনটোত খায়। এইটো ফটোটো বৰ ভালকৈ নাই আহা, গতিকে তাত সেইটো খুৱাব। তাতো আপোনালোকে লা মাৰি দিব লাগিব, ৰছী থাকিব। গতিকে স্পেচিয়েল এড্ৰেছ টেগটো এনেকুৱা থাকে। ইয়াত আপোনালোকে দেখিছে, ইয়াত CUID নম্বৰ থাকে, আৰু ইয়াৰে নিজৰে চিৰিয়েল এটা নম্বৰ থাকে। সেই চিৰিয়েল নম্বৰটো টুকি ল'ব। ইয়াত আপোনাৰ ছিগনেচাৰ প্লাছ ইয়াত আপোনাৰ পুলিং এজেণ্টৰ ছিগনেচাৰো লাগে। আৰু পিছফালটো হৈছে এয়া, এইটো ফ্ৰণ্ট ছাইড, এইটো বেক ছাইডটো ভালকৈ আপোনালোকে চাব পাৰে। তাৰপিছত সেইটো ভালকৈ খুৱাই দিব। কেনেকৈ কৰিব লাগে গম পায়। তাৰপিছতে মই যে কৈছিলোঁ বিটো তলত হ'ব এনেকৈ, আৰু সেই নাম্বাৰটো কিন্তু ইয়াত মানে এটা নাম্বাৰ থাকে, ইয়াত ভালকৈ নাই ওলোৱা। সেই নাম্বাৰটো যাতে ওপৰত মানে দেখা পাই থাকে, সেইটো কিন্তু চাব। তাৰপিছত যিটো ড্ৰপ বক্স থাকে, ভিভিপেটৰ ড্ৰপ বক্স, এড্ৰেছ টেগ হৈছে এয়া, এনেকুৱা এড্ৰেছ টেগ থাকে। গতিকে এনেকুৱা অলৰেডি ৰিটাৰ্ণিং অফিচাৰৰ পৰা ওলমাই দিয়ে। কিন্তু ভিভিপেট যিটো ড্ৰপ বক্স থাকে, য'ত মানে ভিভিপেটৰ পেপাৰ শ্লিপবোৰ পৰিব, সেই পেপাৰ শ্লিপটো মক পলৰ পিছত তাৰ মানে দুইটা ছাইডে, লেফ্ট ছাইডে ৰাইট ছাইডে কোণাত মানে সেইটো কিবা কৰি দিব, এনেকৈ ওলমাই দিব। এনেকুৱাকৈ এড্ৰেছ টেগটো ওলমাই দিব। তাত আপোনাৰ ভিভিপেটৰ যিটো নাম্বাৰ থাকিব সেইটো মেনশ্যন কৰিব। ইয়াত আপোনাৰ পলিং ষ্টেচন নাম্বাৰ থাকে, নেম থাকে, আৰু LAC নেম থাকে, পাৰ্লিয়ামেণ্টাৰী কনষ্টিটিউশ্যন নেম থাকে, ডেট অফ পুলিং থাকে, আৰু বহুত তথ্য থাকে। সেইবোৰ ভৰাই দিব। তাৰপিছত আৰু ধুনীয়াকৈ এইটো ওলমাই দিব। তাৰপিছত লা মাৰি ঠিক কৰি দিব। লাটো মাৰিবই লাগে, ক'ত মাৰিব লাগে গম পায়। লাটো একেবাৰে জইণ্টত মাৰিব। ইয়াত দেখা যায় কোলাটো লা হয়। গতিকে এনেকুৱাকৈ সেইটো য'ত মাৰিব লাগে সেইটো মাৰি দিব, সেইটো ওলমাই দিব। ঠিক আছে, আৰু এই কামটো যদি কৰি লয়, ইয়াৰ পিছত আপোনাৰ কৰিব লগা নাথাকে, আৰু এইটো মানে তাৰপিছত একচুৱেল পল আৰম্ভ কৰি দিব পাৰে। আৰু যেতিয়া বোলে একচুৱেল পলটো শেষ হৈ গ'ল, 5টা বাজি পাৰ হৈ গ'ল, বা আৰু অলপ দেৰি হ'ব পাৰে, তাৰপিছত আৰু পাৰ্মানেণ্টলি যেতিয়া ক্ল'জ যাব, তাৰপিছত ইয়াক যেতিয়া আমি নিজৰ ইয়াৰ খামত ভৰাম, নিজৰ ইয়াৰ বাকচত ভৰাম, তাতো মানে ধুনীয়াকৈ এনেকুৱাকৈ ওলমাই দিব। এনেকুৱাকৈ ওলমাবলৈ তাত জেগা পাব, এনেকুৱাকৈ ওলমাই দিব। আৰু এইবোৰ আগদিনা ৰাতিখনে লিখি থ'ব, চব বস্তু লিখি থ'ব। এড্ৰেছ টেগ মানে বহুত কেইটা লাগে, মই 20টামান দিবই চাগে, আপোনালোকে 10টা লিখি থ'ব। স্পেচিয়েল এড্ৰেছ টেগ এটাই ব্যৱহাৰ কৰা হয়, 2টা দিয়ে। গতিকে এটা লিখি থ'ব, ফটো মাৰি থ'ব। তাৰপিছত আপোনাৰ গ্ৰীণ পেপাৰ চিল থাকে, গ্ৰীণ পেপাৰ চিলো 2টা বা 3টা দিয়ে, সেইটো এটা ফটো মাৰি থ'ব। এটাই ইউজ কৰা হয়, আৰু সেইটো য'ত ইউজ কৰা হয় তাৰ বিষয়ে এটা ফৰ্ম পায়, পেপাৰ চিল একাউণ্ট তাতে ভৰাব লাগে, সেইটো ভৰাব। তাৰপিছতে পিংক পেপাৰ চিলৰ বিষয়েও সেইটো ফটো মাৰি থ'ব, তাৰ নাম্বাৰটো লিখিব লাগে, তাতো চাইন থাকে। এইকেইটা মূল কথা। এনেকৈ চিলিং কৰা হয়। গতিকে চিলিংটো ইমান টান নহয়। আপোনালোকে এবাৰ খালি ভিডিঅ'টো চাই ল'ব, বহুত ভিডিঅ' উপলব্ধ আছে, খালি লেটেষ্টটোৱে চাব। মই ইয়াত জাষ্ট আপোনালোকক ছবিৰ আকাৰে বুজাবলৈ চেষ্টা কৰিলোঁ। ধন্যবাদ। প্ৰিয় দৰ্শক, এই ভিডিঅ'টিত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম, যদি আপুনি প্ৰিচাইডিং অফিচাৰ হিচাপে ডিউটি লাভ কৰিছে, বা অন্যান্য পলিং অফিচাৰ হিচাপে ডিউটি লাভ নকৰক কিয়, আপোনালোকে কিন্তু কিছুমান কথা জনাটো দৰকাৰ, যে আপোনালোকৰ পলিং ষ্টেচনত কোন ব্যক্তি আহিব পাৰে। কাৰণ ভোটাৰ হ'ল বুলিয়ে সকলো ব্যক্তি আহিব নোৱাৰিব, বা ভোট দিয়া পিছতো বহুতো ব্যক্তিয়ে তাত মানে ইফাল কৰি থাকিব নোৱাৰে। তাৰ বিভিন্ন নিয়ম আছে, তাৰ বিষয়ে মই জনাবলৈ চেষ্টা কৰিম। Persons entitled to enter the polling stations, in addition to the electors assigned to your polling station, only the following persons can be admitted into the polling station. Elector আৰু ভোটাৰৰ বাহিৰে অন্যান্য ব্যক্তি কিন্তু আহিব নোৱাৰে। বোলে বেলেগ এটা সমষ্টিৰ, বেলেগ এটা ভোট কেন্দ্ৰৰ ইলেক্টৰ, তেনে ব্যক্তি আহিব নোৱাৰে।
কোনে পাৰে প্ৰথমে তাৰ বিষয়ে জানিম পুলিং অফিচাৰসকলে পাৰিব ফাৰ্ষ্ট পুলিং ছেকেণ্ড পুলিং থাৰ্ড পুলিং ফ'ৰ্থ পুলিং ফিফ্থ পুলিংটো তেওঁলোকতো পাৰিবই তাৰ বাহিৰে ইচ কেণ্ডিডেট প্ৰত্যেক কেণ্ডিডেটে পাৰিব যি ইলেকশ্যন খেলিছে হিজ ইলেকশ্যন এজেণ্ট আৰু তেওঁৰ ইলেকশ্যন এজেণ্টে পাৰিব আৰু তেওঁ হ'ব পাৰে তাইৰো হ'ব পাৰে এণ্ড ওৱান ডে ডিউলি এপইণ্টেড পলিং এজেণ্ট অফ ইচ কেণ্ডিডেট এট এ টাইম আৰু প্ৰত্যেক এজেণ্ট কেণ্ডিডেটৰ এজন পুলিং এজন এবাৰতে পাৰিব এবাৰত এটা পাৰ্টিৰ দুটা পুলিং এজেণ্ট কেতিয়াও সোমাব নোৱাৰে ভোটিং কম্পাৰ্টমেণ্টত তাৰপিছত মিডিয়া পাৰ্চনছ অথৰাইজ বাই দ্য কমিশ্যন তাৰপিছত ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই তেওঁলোকৰ বিভিন্ন চেইন অফ কমাণ্ড আছে সেই চেইন অফ কমাণ্ডৰ মতে যিসকল মিডিয়া পাৰ্চনক বা সাংবাদিকক তেওঁলোকে অথৰাইজ কৰিছে যে আপোনালোকে যাব পাৰে তাত তেওঁক দিব পাৰে কিন্তু তেওঁ পাৰিলেও ভোট দি থকা মানুহক তেওঁ ফটো তুলিব নোৱাৰে ভিডিঅ' কৰিব নোৱাৰে একদম তাত গৈ তেওঁ কোনটোত ভোট দিছে ক'ত টিপিছে সেইটোত নোৱাৰে সেইটো চিক্ৰেচি অফ ভোটিংটো ভাইলেট হ'ব তাৰপিছত পাব্লিক ছাৰ্ভেণ্টছ অন ডিউটি ইন কানেকশ্যন উইথ ইলেকশ্যন অবজাৰ্ভাৰ্ছ এপইণ্টেড বাই দ্য কমিশ্যন যি পাব্লিক ছাৰ্ভেণ্ট ইলেকশ্যন ডিউটিৰ লগত জড়িত তেনে ব্যক্তি পাৰিব অবজাৰ্ভাৰসকলে পাৰিব যিয়ে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই এপইণ্ট কৰিছে মাইক্ৰ' অবজাৰ্ভাৰে পাৰিব ভিডিঅ'গ্ৰাফাৰসকলে পাৰিব যদি খালি তেওঁলোক অথৰাইজ হ'ব লাগিব ফটোগ্ৰাফাৰসকল ষ্টাফ ফৰ ৱেবকাষ্টিং যিয়ে ৱেবকাষ্টিং কৰে তেওঁলোকে পাৰিব ইন দ্য কেছ অফ এ ক্ৰিটিকেল / চেঞ্চিটিভ পলিং ষ্টেচন যদি মানে পলিং ষ্টেচনটো চেঞ্চিটিভ হয় অলপমান খেলি মেলি হোৱাৰ চান্স থাকে তেতিয়া প্ৰায়ে ৱেবকাষ্টিং দি দিয়ে য'ত মানে CCTV লগোৱা থাকে তাৰপিছত আহিলে চাইল্ড ইন আৰ্মছ একম্পেনিং এন ইলেক্টৰ যদি কোনো এজন ভোটাৰ আহে আৰু তেওঁৰ সন্তান আছে লগত ল'ৰা ছোৱালী আছে খুব বেছি ডাঙৰ ল'ৰা ছোৱালী নহয় তেতিয়া তেওঁলোক পাৰিব আৰু মাক পুতেক বাপেক বাপেক জীয়েক বাপেক পুতেক তেনেধৰণৰ এ পাৰ্চন একম্পেনিং এ ব্লাইণ্ড অৰ ইনফাৰ্ম ভোটাৰ হু কেনট মুভ উইদাউট হেল্প এণ্ড তাৰপিছত এনে অন্ধ ব্যক্তি বা দুৰ্বল ব্যক্তি যি আনৰ সহায় নহ'লে একোৱে কৰিব নোৱাৰে তেনে ব্যক্তিয়ে পাৰিব আহিবলৈ such others persons as you may from time to time admit for the purpose of identifying voters or otherwise assisting you in taking the poll আৰু অন্যান্য ব্যক্তিও হ'ব পাৰে যি ব্যক্তি আপোনাৰ মতে আপুনি ভাবিছে যে এওঁক দৰকাৰ হ'ব কাৰণ এওঁ ভোটাৰক সহায় মানে আইডেণ্টিফাই কৰাত সহায় কৰিব বা কৰিছে তো তেনে ব্যক্তি পাৰিব তাৰপিছত the returning officers have been asked to issue identity cards to the contesting candidates bearing their photographs. In case a necessity arises, you may ask for its production when they visit the polling station. Similarly, the election agents of the candidates can be asked to produce the duplicate copy of their appointment letter, which is attested by the returning officer and also bears the photograph of the election agent. তো কেতিয়াবা এনেকুৱা হ'ব পাৰে যে কণ্টেষ্টিং যি ইলেকশ্যন খেলিছে তেওঁ নিজে আহিছে আপোনাৰ পলিং ষ্টেচনত তেতিয়া তেওঁক ইলেকশ্যন যিটো কমিশ্যনৰ আণ্ডাৰত থকা ৰিটাৰ্ণিং অফিচাৰে তেওঁক এটা ফটোগ্ৰাফ লগাই এটা আই কাৰ্ড দিয়ে সেই আই কাৰ্ডটো আপুনি যদি আৰু প্ৰয়োজন হয় তেওঁৰ পৰা সেই আই কাৰ্ডটো বিচাৰিব পাৰে আৰু ইলেকশ্যন এজেণ্টসকল যদি আহে তেওঁলোকৰ পৰাও এপইণ্টমেণ্ট লেটাৰ আপুনি ল'ব পাৰে যিটো ৰিটাৰ্ণিং অফিচাৰে এটেচ কৰি দিয়া থাকে ফটোগ্ৰাফ থাকে নাম থাকে ইত্যাদি তাৰপিছত কৈছে ইউ শুড নোট ডেট দ্য টাৰ্ম পাব্লিক ছাৰ্ভেণ্ট অন ডিউটি ইন কানেকশ্যন উইথ ইলেকশ্যন ডাজ নট নৰ্মেলি ইনক্লুড পুলিচ অফিচাৰ পাব্লিক ছাৰ্ভিচ অন ডিউটি ইন কানেকশ্যন উইথ ইলেকশ্যন বুলি ক'লে পুলিচসকলক নুবুজায় মানে পুলিচ অফিচাৰক নুবুজায় পাব্লিক ছাৰ্ভেণ্ট বুলি ক'লেই চৰকাৰী চাকৰিয়াল বুলি ক'লেই পুলিচসকলক নুবুজাই কৈছে such officers whether in uniform or in plain clothes should not as a general rule be allowed to enter inside the polling booth আৰু সেইবাবে যদি সেই পুলিচ অফিচাৰে
উইথাউট ইউনিফৰ্ম চিভিল ড্ৰেছত আহিছে তেতিয়াও কিন্তু আপুনি তেওঁক সোমাব দিব নোৱাৰে ইউ মে হাউএভাৰ কল দেম ইন অকেজনেলি ফৰ দ্য মেইনটেনেন্স অফ ল এণ্ড অৰ্ডাৰ অৰ চাম চিমিলাৰ পাৰ্পজ ৱেন এভাৰ দ্য নেচেচিটি এৰাইজেছ কিন্তু যদি পৰিস্থিতি অলপ ভয়াৱহ হয় তেতিয়া ল এণ্ড অৰ্ডাৰ মেইনটেইন কৰিবৰ বাবে আপুনি তেওঁক মাতিব পাৰে their presence in the polling booth without any compelling reason has on occasions given rise to complaints by some candidates or parties who have alleged that their agents had been overawed by unnecessary show of force তো কেতিয়াবা এনেকুৱা হয় বুলি ইয়াত কৈছে যে অত্যাধিক যদি পুলিচ থাকে এটা পুলিং ষ্টেচনত তেতিয়া পুলিং এজেণ্টসকল অলপ ইণ্টিমিডেটেড হৈ যায় তেওঁলোকে ভয় খায় সেইটো যাতে নহয় আৰু তেওঁলোকে কমপ্লেইন কৰিব পাৰে similarly security personnel if any accompanying an elector or candidate or his election agent or polling agent should also not be allowed to enter the polling station except the security personnel for the jet plus protected that too only a single plain clothed security personnel with concealed arms তাৰপিছত যদি এজন ইলেক্টৰ আহিল কিন্তু সেই ইলেক্টৰ বোলে জেট প্লাছ চিকিউৰিটি থকা বহুত মানে হাই ফাই মানুহ তেতিয়া আপোনালোকে সোমাব দিব পাৰে কিন্তু এজন গাৰ্ডে পাৰিব জেট প্লাছ চিকিউৰিটিটো বহুত গাৰ্ড থাকে এজনে পাৰিব আৰু তেওঁ মানে ছিংগল প্লেন ক্লথ পিন্ধিব লাগিব আৰু তেওঁ মানে চিকিউৰিটি যিটো পাৰ্চনেলৰ যিটো আৰ্ম থাকে বন্দুক থাকে সেইটো তেওঁ মানে লুকুৱাই ল'ব লাগিব সিমানে আৰু নোৱাৰে আৰু You should also note that the expression public servant on duty in connection with election does not also include the ministers, state ministers and deputy ministers of the union and the states. তাৰ আৰু এটা কথা কৈছে public servant on duty বুলি ক'লে minister, state minister মানে ৰাজ্যিক মন্ত্ৰী বা deputy minister তেওঁলোককো কিন্তু নুবুজায় মিনিষ্টাৰ হ'ল বুলি আপুনি তেওঁলোকক কিন্তু সোমাব দিব নোৱাৰে আপোনাৰ ভোটিং কেন্দ্ৰত and the states the ministers state ministers and deputy ministers of the union and the states who have been given security cover at the state expense are not allowed to function as polling agents as per commission's direction আৰু যদি কোনো polling agent চৰকাৰী পইচাৰে খাই আছে চৰকাৰৰ মতে চলে তেনে ব্যক্তিয়ে কেতিয়াও পুলিং এজেণ্ট হ'ব নোৱাৰে As per standing instructions, the security personnel accompanying ministers or political functionaries who enter the polling station in their capacity as candidates for elections or as electors shall not be allowed entry inside the polling station. They can wait to stand at the door of the polling station but shall not in any circumstances do not act amounting to interference vice in the conduct of poll. যদি security personnel আহে মিনিষ্টাৰ লগত পলিটিকেল ফাংচনাৰীবোৰৰ লগত আৰু তেওঁ যদি এজ এ কেণ্ডিডেট সোমায় তেওঁলোকক পলিং ষ্টেচনত কিন্তু সোমাব নোৱাৰে আপুনি মানে তেওঁলোকক সোমাবলৈ ৰিফিউজ কৰিব পাৰে যে আপুনি সোমাব নোৱাৰে আপুনি বাহিৰত থাকক পলিং ষ্টেচনৰ মানে বাহিৰতে আপুনি পাৰিব Entry of persons should be strictly regulated as detailed above, otherwise smooth and orderly conduct of poll may be vitiated. You should allow only 3 or 4 electors to enter the polling station at a time. আৰু আপুনি যাক তাক সোমাব দিলে নহ'ব কাৰণ ইয়াত কৈছে যে you should allow only 3 or 4 elector এবাৰত অকল 3 বা 4 জন ব্যক্তিকে polling stationৰ ভিতৰত সোমাব দিছে if you have a reasonable doubt about the presence of any person about his/her credentials you have a reasonable suspicion in the polling booth you can have him searched if necessary even though the person concerned may be in possession of a valid authority letter to enter the polling booth আৰু কেতিয়াবা এনেকুৱা হ'ব পাৰে যে আপোনাৰ polling booth হলে যিজন মানুহ আহিছে হয়তো তেওঁ অফিচিয়ালে হ'ব পাৰে গতিকে তেওঁকো আপোনালোকে কিন্তু সাৰ্চ কৰিব পাৰে যদি মানে আপোনাৰ কিবা ডাউট হৈছে তেতিয়া আপুনি সাৰ্চ কৰিব পাৰে যে আপোনাৰ হাতত কি আছে আপোনাৰ পকেটত কি আছে তেনেকৈ In the performance of your duties you are only bound by the instruction of the election আৰু
আপুনি যেতিয়াই এজ এ প্ৰিচাইডিং বা এজ এ পলিং অফিচিয়েল হিচাপে নিযুক্তি লাভ কৰি ফিল্ডলৈ যাব তেতিয়া আপুনি কাৰো কথা শুনিব নোৱাৰে এক্সেপ্ট দ্য ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া আৰু কৈছে ইফ ইউ হেভ এংগেজ এনি লোকেল অফিচাৰ অৰ এ woman attendant for helping you in the identification of electors or to assist you otherwise in taking the poll, they should normally be seated outside the entrance of the polling station. He/she should be admitted into the polling station only when he/she is required for identification of a particular elector or for assisting you for a particular purpose or in connection with the taking of the poll. No one inside the polling station should be allowed to influence or try to influence the electors by words or gesture to vote in a particular way. তাৰপিছত কৈছে যদি আপুনি লোকেল অফিচাৰ নিযুক্তি দিয়ে কিবা কাৰণত বা উইমেন এটেণ্ডেণ্ট কৰে আপোনাৰ সহায়ৰ বাবে যে এইজন ভোটাৰক চিনি পাইছেনে নাই এইজন আপোনাৰ এৰিয়াৰ হয় নাই তেনেকুৱা যদি হয় তেওঁকো কিন্তু পলিং ষ্টেচনৰ এণ্ট্ৰেঞ্চৰ বাহিৰতহে তেওঁকো মানে ৰখিবলৈ দিয়া হ'ব আৰু অকল আপুনি বিচাৰিলেহে তেওঁ আহিব এজ এ প্ৰিচাইডিং অফিচাৰ আপুনি যদি বিচাৰে তেতিয়াহে পাৰে আৰু কোনো কাৰণতেই সেই ব্যক্তিজনে কাক ভোট দিব লাগে কাক দিব নালাগে সেইটো যাতে নকয় কোনো ধৰণৰ জেষ্টাৰ বা শব্দ মানে নকয় মানে সেইটো আপুনি কিন্তু চাব লাগিব এইকেইটাই মূল কথা ধন্যবাদ এই ভিডিঅ'টোত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম যদি আপোনালোকে ইলেকশ্যন ডিউটিত পৰিছে তেতিয়াহ'লে যেতিয়া পুলিং ষ্টেচন গৈ পাব তাৰপিছত কৰিবলগীয়া এটা বিশেষ কাম তাৰ বিষয়ে মই জনাবলৈ চেষ্টা কৰিম যেতিয়া আপোনালোকে পুলিং ষ্টেচন গৈ পাব তাৰপিছত আপোনালোকে কিন্তু যিবোৰ বস্তু লৈ আনিছিল কিছুমান বস্তু বাহিৰত ডিছপ্লে কৰিব লাগিব ন'টিছ ব'ৰ্ডৰ সহায়ত হয়তো ন'টিছ ব'ৰ্ড নাথাকিব পাৰে তেতিয়া আপোনালোকে সেই পুলিং ষ্টেচনৰ ৱালত নহ'লে বেৰত তেনেকুৱা মানে কিছুমান স্থান বাছি তাত আপোনালোকে সেই ডিছপ্লেসমূহ কৰিব লাগিব কি কৰিব লাগিব তাৰ বিষয়ে জনাম ইয়াত কৈছে যে ডিছপ্লে প্ৰমিনেণ্টলি আউটছাইড ইচ পলিং ষ্টেচন প্ৰত্যেক পলিং ষ্টেচনৰ বাহিৰত সকলোৱে দেখাকৈ এইবোৰ ন'টিছবোৰ লগাব লাগে যেনে এ ন'টিছ স্পেচিফাইং দ্য পলিং এৰিয়া এণ্ড দ্য পাৰ্টিকুলাৰ্ছ অফ ইলেক্টৰ্ছ টু বি ছাৰ্ভ বাই দ্য পলিং ষ্টেচন তো প্ৰথম ন'টিছটো আপোনালোকে লিখিব লাগিব মানে সেইটো অলৰেডি দিয়াই থাকে খালি তাত আপোনাৰ পুলিং ষ্টেচন নেম নাম্বাৰ ইত্যাদি LAC এইবোৰ লিখিব লাগে গতিকে এ ন'টিছ স্পেচিফাইং দ্য পলিং এৰিয়া এণ্ড দ্য পাৰ্টিকুলাৰ্ছ অফ দ্য ইলেক্টৰ্ছ টু বি ছাৰ্ভড বাই দ্য পলিং ষ্টেচন তো পুলিং ষ্টেচনৰ বিষয়ে আৰু পাৰ্লামেণ্টাৰী কনষ্টিটুৱেঞ্চি লেজিছলেটিভ এছেম্বলি কনষ্টিটুৱেঞ্চি তাৰ বিষয়ে সকলো তথ্য তাত দিব লাগিব ঠিক আছে আৰু সেই ন'টিছটো আপোনাক দিয়ে পঠিয়ায় ইয়াৰ পৰাই মানে য'ৰ পৰা আপোনালোকে বস্তুবোৰ কালেক্ট কৰিব 2 এ কপি অফ দ্য লিষ্ট অফ কণ্টেষ্টিং কেণ্ডিডেটছ ইন ফৰ্ম 7A ইন ফৰ্ম 7A বুলি এটা ফৰ্ম পাব সেই ফৰ্মত কিমানজন কেণ্ডিডেটে কণ্টেষ্ট কৰিছে বা ইলেকশ্যন খেলিছে তাৰ এটা লিষ্ট পাব তাৰ ঢেৰ কপি পাব ঢেৰ নিদিব পাৰে দুটা দিয়ে মেক্সিমাম গতিকে তাৰে এটা কপি আপোনালোকে বাহিৰত গৈ সেইটো খুৱাই দিব সেইটো আপোনাৰ দায়িত্ব হ'ব সেইটো নেপাহৰিব আৰু বাকী ইয়াত কথা কৈছে যে দ্য লেংগুৱেজ অফ দ্য ন'টিছ শুড বি দ্য ছেম এজ ফৰ দ্য লিষ্ট অফ কণ্টেষ্টিং কেণ্ডিডেটছ এণ্ড দ্য অৰ্ডাৰ অফ দ্য নেমছ শুড অলছ' বি দ্য ছেম এজ ইন দ্য লিষ্ট অফ কণ্টেষ্টিং কেণ্ডিডেট তাৰপিছত যিটো ভাষা ব্যৱহাৰ কৰা হৈছে কণ্টেষ্টিং কেণ্ডিডেটৰ ফৰ্মত এই ছেম ভাষা কিন্তু আপুনি ব্যৱহাৰ কৰিব লাগিব কণ্টেষ্টিং কেণ্ডিডেটৰ যিহেতু লিষ্টটো দিব তাত ঠিক আছে আৰু যিটো ক্ৰন'লজিকেল অৰ্ডাৰত নামবোৰ দিয়া আছে কণ্টেষ্টিং কেণ্ডিডেটৰ সেই লিষ্টত ঠিক তেনেকুৱাকৈ আপোনালোকে ডাঙৰ এটা পোষ্টাৰ মাৰিব লাগিব যিটো পোষ্টাৰ অলৰেডি আপোনাক দিবই 3 নম্বৰ ভোটাৰ ফেচিলিটেশ্যন পোষ্টাৰ্ছ শুড বি ডিছপ্লেড অন দ্য আউটছাইড ৱাল নিয়াৰ দ্য এণ্ট্ৰেঞ্চ অফ ইচ পলিং ষ্টেচন প্ৰত্যেক পলিং ষ্টেচনৰ এণ্ট্ৰেঞ্চত প্ৰৱেশ দুৱাৰত ভোটাৰ ফেচিলিটেশ্যন পোষ্টাৰ এটা লগাব লাগে ডাঙৰকৈ 4 নম্বৰ এ প্ৰিণ্টেড চেম্পল অফ EVM বেলট ইউনিট পেষ্টেড অন দ্য কাৰ্ডবৰ্ড ৰিয়েল চাইজ ডামি বেলট পেপাৰ টু বি ইউজ টু ফেচিলিটেট ভোটাৰ্ছ তাৰপিছত এটা ডাঙৰ এটা EVM বেলট ইউনিট মানে এটা ফটো পাব
কাৰ্ডবৰ্ড ৰিয়েল চাইজৰ দামী হ'ব সেয়া গতিকে সেইটো আপোনালোকে লগাই দিব বাহিৰত যাতে মানুহবোৰে দেখে যদিও মানুহবোৰে গম পায় যে কেনেকৈ ভোট দিব লাগে কিন্তু তথাপিও বহুতৰ কনফিউজন থাকে কাৰণ বছৰেকত আৰু বছৰেকতো নহয় 5 বছৰত এবাৰহে ভোট দিবলৈ আহে বাবে খেলি মেলি হ'ব পাৰে সেইকাৰণে আপোনালোকে এটা ডাঙৰ এটা পোষ্টাৰ সেইটো দিয়েই আপোনালোকক গতিকে সেইটো বিচাৰি সেইটো লগাই দিব বাহিৰত যাতে মানুহবোৰে সেইটো চাই অলপমান মানে আইডিয়া পায় তাৰপিছত যদি আপোনাৰ পুলিং ষ্টেচনত বোলে CCTV লগোৱা আছে তেতিয়াহ'লে আপুনি এটা ডাঙৰ কাগজত লিখি দিব মেছেজ টু বি ডিছপ্লেড হয়তো কিছুমান দিয়েও সেয়া তেনেকুৱা মানে ন'টিচ অলৰেডি লিখা থাকে যদি নাই লিখা এনেকুৱাকৈ লিখি ল'ব ইউ আৰ আণ্ডাৰ ৱেব কেমেৰা / CCTV ছাৰ্ভেলেঞ্চ বুলি এনেকুৱাকৈ লিখি ল'ব এইটো মাষ্ট হয় এইটো নেপাহৰিব তাৰপিছত আপোনালোকে মেল ফিমেল তাৰো চাইন মানে এক্সট্ৰাকৈ লগাই ল'ব তাৰপিছত মোবাইল ফটো তোলা নিষেধ ভিডিঅ'গ্ৰাফী নিষেধ এইবোৰ কৰিব যদি অথৰাইজ পাৰ্চনে ফটো তোলে যেনে সাংবাদিক হ'ব পাৰে অফিচিয়েল ফটোগ্ৰাফাৰ হ'ব পাৰে তেতিয়া কথা বেলেগ নহ'লে যিবোৰ জনতা বুলি কয় হিন্দীত মানে যিবোৰ জেনেৰেল পিপল ইলেক্টৰ বা ভোটাৰসকলে কিন্তু পলিং ষ্টেচনৰ ভিতৰত ভোট দিব যাওঁতে কিন্তু কোনোপধ্যেই মানে মই যে ভোট দিছোঁ তাৰ ফটো ভিডিঅ'টো ল'ব নোৱাৰে সেইটো বৰ্জিত গতিকে ন'টিচবোৰ ভালকৈ দিব যাতে মানুহৰ একো প্ৰব্লেম নহয় আৰু আপোনাৰ দায়িত্ব ভালকৈ পালন কৰা হয় ধন্যবাদ প্ৰিয় দৰ্শক এই ভিডিঅ'টিত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম যদি আপোনালোকে ইলেকশ্যন ডিউটিত পৰিছে লাগিলে আপুনি ফাৰ্ষ্ট পুলিং ছেকেণ্ড পুলিং থাৰ্ড পুলিং ফ'ৰ্থ পুলিং ফিফ্থ পুলিং বা প্ৰিচাইডিং অফিচাৰে নহওক কিয় আপোনালোক সকলো হ'ল এটা টীম আৰু এটা টীমে এটা ইলেকশ্যনৰ লগত জড়িত সকলো কথা আৰু তথ্য জানিব লাগে আৰু তাৰ বাবে ভিডিঅ'টো বনাইছোঁ আৰু এই ভিডিঅ'টি বনোৱাৰ মূল উদ্দেশ্যটো হ'ল যে যদি কেনেবাকৈ কিবা কাৰণত আপোনাৰ ভোট কেন্দ্ৰত কিবা অশান্তি হোৱাৰ বাবে যদি আপুনি ভোট ৰখাব বিচাৰিছে মানে গোটেই ভোটিং প্ৰচেছটোৱে শেষ কৰিব বিচাৰিছে তেতিয়াহ'লে কি কৰিব এই চেপ্টাৰ 6টো লোৱা হৈছে প্ৰিচাইডিং অফিচাৰ হেণ্ডবুকৰ পৰা ইয়াত কৈছে যে adjournment/stoppage of poll due to riot, booth capturing, etc. Adjournment of poll due to riot, etc. তো যদি কিবা ৰায়ট হৈ যায় ৰায়ট মানে বিশৃংখল পৰিস্থিতি হৈছে হিংসাত্মক পৰিস্থিতি হৈছে মেচিন ভাঙিবলৈ চেষ্টা কৰিছে ভোটাৰসকলক মাৰিবলৈ চেষ্টা কৰিছে তো তেনে ক্ষেত্ৰত সেই পৰিস্থিতিক ৰায়ট বুলি ধৰা হ'ব ইয়াত কিছুমান নিয়ম আছে তাৰ বিষয়ে মই জনাম 6.1.1 under section 57 in the bracket 1 of the Representation of People Act 1951 the presiding officer of a polling station is empowered to adjourn the poll on account of to section 57 আৰু in the bracket 1 or মতে যিটো Representation of People Act 1951 মতে লিখা আছে তাৰ মতে প্ৰিচাইডিং অফিচাৰে যদি তেওঁৰ ভেলিড কাৰণ থাকে ভোট মানে ৰখাই দিব পাৰে 1 a natural calamity like flood heavy snowfall as severe storm and the like যদি বোলে প্ৰাকৃতিক দুৰ্যোগ হ'ল যেনে বানপানী হৈছে বহুত হেভি স্ন'ফল হৈছে বৰফ পৰিছে বহুত ডাঙৰ ধুমুহা আহিছে আৰু ইয়াৰ লগত জড়িত যদি অন্যান্য এনেধৰণৰ মানে যদি ভয়ানক পৰিস্থিতি হয় তেতিয়া ভোট ৰখাই দিব পাৰে ক্লোজ বাটনটো টিপি 2 নন ৰিচিট অৰ লছ অৰ ডেমেজ টু এছেঞ্চিয়েল পলিং মেটেৰিয়েলছ লাইক ভোটিং মেচিন অথেণ্টিক কপি অফ ইলেক্ট্ৰেল ৰোল এণ্ড দ্য লাইক আৰু যদি ভোটিং মেচিন EVM ডেমেজ হ'ল হেৰাই গ'ল কোনোবাই চুৰ কৰি লৈ গ'ল ইলেক্ট্ৰেল ৰোল আপোনাৰ হাতত যিটো অৰিজিনেল কপি সেইটো পোৱা নাই ডুপ্লিকেট কপি পাইছে তেতিয়া disturbance of peace at the polling station making it impossible to take the poll আৰু polling stationৰ বাহিৰত বহুত হাল্লাগুল্লা হৈছে আপোনাৰ polling stationত হিলগুটি দলিয়াইছে অশান্তি কৰিছে ভোট কাকো দিবলৈ দিয়া নাই ভোট চলিবলৈ দিয়া নাই অশান্তি মানে তেতিয়াও আপুনি এই কামটো কৰিব পাৰে but you have to inform the sector officer before making any kind of move তাৰপিছত
non-arrival of the polling party at the polling station due to obstruction on the way or any other serious difficulty কেতিয়াবা এনেকুৱা হ'ব পাৰে polling party বোলে polling station গৈ নাপালে এজনে গৈ পালে দুজনে গৈ পালে তিনজন থাৰ্ডজন আহি পোৱা নাই প্ৰিচাইডিং অফিচাৰে আহি পোৱা নাই বিভিন্ন কাৰণত serious difficulty হৈছে তেতিয়া any other sufficient cause আৰু ইয়াৰ আৰু অন্যান্য যিকোনো মানে কাৰণ হ'ব পাৰে যিটো কাৰণ বহুত ভয়ানক হ'ব পাৰে তেতিয়া তাৰপিছত কৈছে if there is a riot or any attempt of open violence use police force to control the same আৰু যদি তাত বোলে খোলাখুলিকে হিংসাত্মক কাৰ্যত মানুহবোৰ লিপ্ত হৈছে তেতিয়াহ'লে আপুনি পুলিচ ফ'ৰ্চক মাতি পুলিচ ফ'ৰ্চক জনাই সেই সিচুৱেশ্যনটো কণ্ট্ৰোল কৰিবলৈ চেষ্টা কৰক if however it cannot be controlled and it is impossible to continue the poll you should adjourn the poll আৰু যদি আপুনি দেখিলে যে নাই নহৈছে তেতিয়া বন্ধ কৰি দিয়ক as stated above the poll should also be adjourned if the conduct of the poll is rendered impossible on account of any natural calamity or other sufficient cause. A passing shower of rain or strong wind would not normally be a sufficient cause for adjournment of poll. তো এনেকুৱা নহয় যে আপোনাৰ মন গ'ল বোলে এনে আৰু বৰষুণ দিছে ৰিমঝিম এনে বতাহ মাৰিছে আপোনাৰ মন গ'ল আপুনি বন্ধ কৰি দিব সেইটো নহ'ব তেনেকুৱা তাক নেচাৰেল কেলামিটি বুলি নকয় the discretion given to you to adjourn the poll should be exercised most sparingly and only in cases where it has become physically impossible to conduct a poll আৰু এইটো একেবাৰে ৰেয়াৰেষ্ট অফ দ্য ৰেয়াৰেষ্ট যেতিয়া মানে পৰিস্থিতি হাতৰ বাহিৰত তেতিয়াহে এই মানে ডিচিশ্যনটো ল'ব যেতিয়া মানে ফিজিকেলি ইম্পচিবল হৈ যায় মানে সেই ভোটিং টেষ্টটো পতাৰ মানে সেই ভোটিংটো আৰম্ভ কৰাৰ বা কণ্টিনিউ কৰাৰ একেবাৰে শেষ পৰ্যায়তে এই সিদ্ধান্তটো গ্ৰহণ কৰিব The commission has, however, decided that an adjourned poll may be ordered at all those polling stations where polling fails to start within 2 hours of the time scheduled for the commencement of poll. তো ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ মতে আপুনি আপোনাৰ পলিং ষ্টেচনত পোল বন্ধ হৈ যাব পাৰে যদি আপোনাৰ যিটো একচুৱেল পলিং সেই টাইমটো 2 ঘণ্টা লেট হৈ গ'ল 2 ঘণ্টাৰ পিছত বোলে 4 ঘণ্টাৰ পিছত ভোটিং আৰম্ভ হৈছে তেতিয়াও আপুনি ভোট বন্ধ কৰি দিব পাৰে মানে আৰু এতিয়া আৰু ইলেকশ্যন নহয় পুনৰ চাগে হ'ব কেতিয়া হ'ব ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ গাইডলাইন মতে সেইটো হ'ব তাৰপিছত কৈছে ইন এভৰি কেছ অফ এডজাৰ্ণমেণ্ট অফ পোল ইউ মাষ্ট ৰিপৰ্ট ইমিডিয়েটলি দ্য ফুল ফেক্টছ টু দ্য ৰিটাৰ্ণিং অফিচাৰ wherever a poll is adjourned announce formally to all who are present at the polling station that the poll will be taken on a day to be notified subsequently by the election commission তাৰপিছত আপুনি লগালগ ৰিটাৰ্ণিং অফিচাৰক আপোনাৰ তথ্যসমূহ জনাব লাগিব যে কিহৰ কাৰণে এই ঘটনাবোৰ হৈছে কি কৰা যায় কি কৰা নাযায় তাৰপিছত আৰু কেতিয়া পুনৰ হ'ব হেতু ইলেকশ্যন কমিশ্যনে জনাব both the units of the voting machine VVPAT and all election papers should be sealed and secured in the presence of the polling agents as if the poll has come to close in the normal way যেনেকৈ normal way পোলটো ক্লোজ কৰা হয় চিউৰ ক্লোজ বাটনটো টিপি ঠিক তেনেকুৱাকৈ ভোটিং মেচিনৰ অন্যান্য বস্তুবোৰ ডিছকানেক্ট কৰি সেইটো ষ্টাইলতে সব বস্তু মানে বন্ধ কৰি সিল কৰি আপুনি সেইটো ঘূৰাই দিব লাগিব ঠিক আছে তাৰপিছত কি হ'ব তাৰপিছত into of section 57 of the RP Act 1951 the adjourned poll will recommence on the date and time fixed by the election commission of India from the stage at which it was left immediately before the adjournment তাৰ মানে ইয়াত এটো কথা কৈছে যে আপোনাৰ 11টা বজালৈকে সব ওকে আছিল তেতিয়ালৈকে বহুত চলি আছিল 11:30 আহি এনেকুৱা মানে সার্কামস্টেন্স হৈ গ'ল যেটো মানে কোনেও ভবা নাছিল তেতিয়া যদি নেক্সট যেতিয়া ইলেকশ্যন কমিশনে ডেট এটা ঘোষণা কৰিব ৰিপোলৰ তেতিয়া কিন্তু আগত যিবোৰে অলৰেডি ভোট দিলে তেওঁলোকে ভোট দিব নোৱাৰে আৰু পুনৰ যিবোৰে আগত দিব পৰা নাছিল তেওঁলোকে পাৰিব কাৰণ তেওঁলোকৰ ভোটটো মেচিনত ৰেকৰ্ড হৈ গ'ল that is the electors who have not already voted before the poll was adjourned will alone be permitted to vote at the adjourned poll the returning officer will provide the presiding officer of the polling station where such adjourned poll is taken with the sealed packets containing the same marked copy of the electoral roll and the register of voters in Form 17A, which were earlier used at that polling station and a new voting machine and VVPAT. তো নতুন polling station মানে নতুন polling যিবোৰ ভোটিং মেচিন থাকিব হেবোৰ আপোনাক দিয়া যাব আৰু Form 17A টো আগৰটো আপোনাক দিব সেম
Before the recommencement of the adjourned poll, the sealed packet containing the marked copy of the electoral roll and the register of voters should be reopened by you in the presence of the contesting candidates or their agents who may be present at the polling station, and this very same marked copy of the electoral roll and the register of voters should be used for completion of the adjourned poll. So jorleke poll to rakhi gosil আৰু যেতিয়া ৰিপ'ল হ'ব কমেন্সমেণ্ট অফ দ্য এডজেণ্ট প'ল হ'ব তেতিয়া আগৰ য'লৈকে হৈ গ'ল তাৰ পিছৰ পৰাই হ'ব বুলি ইয়াত পুনৰ সেইটো কথা কৈছে আৰু সেই সকলো তথ্য সকলো বস্তু আপুনি খুলিব পুলিং এজেণ্টৰ আগত নহ'লে ইলেকশ্যনৰ যিটো কেণ্ডিডেট আছে তেওঁৰ আগত where the poll could not be commenced due to non-arrival of the polling party or other reasons, the provisions of the above mentioned rules will apply to every such adjourned poll as they apply to the original poll. তো যেটো নিয়ম মতে এটা অৰিজিনেল পোল কৰা হৈছিল ৰিপোল কৰা টাইমত সেইটো সেম পোলে মানে কন্টিনিউ কৰা হ'ব ঠিক আছে তাৰ পিছত আৰু এতিয়া বিভিন্ন ইয়াত circumstance দিয়া আছে যে stoppage of poll for failure of EVM boot capturing EVM বেয়া হৈ গ'ল তেতিয়াও ভুল মানে আপুনি ভোটিং ৰখাব পাৰে বুট ক্যাপচাৰিং হৈ গ'ল গুটেই আপোনাৰ ভোটিং কম্পাৰ্টমেণ্টত বেলেগ মানুহ সোমাই গ'ল মেচিন কিবা কিবি টিপিছে অশান্তি কৰিছে আৰু গুটেই ভাঙা ভঙি কৰিছে তেতিয়া কি হয় তাৰ বিষয়ে ইয়াত কৈছে under section 58 and 58A of the Representation of the People Act 1951, the Election Commission has given power to declare the poll at the polling station to be void and direct a fresh poll if at the polling station. So, যদি এনেকুৱা কিছুমান পৰিস্থিতি হয় তেতিয়া পুনৰ ফ্ৰেছ পোল হ'ব কি হৈছে হেয়া এনি ভোটিং মেচিন হেজ বিন আনলফুলি টেকেন আৱে বাই এনি আনঅথৰাইজড পাৰ্চন যদি কোনো এজন ব্যক্তিয়ে আনঅথৰাইজড পাৰ্চনে আহি ভোটিং মেচিনটো লৈ গৈছে এনি ভোটিং মেচিন হেজ বিন এক্সিডেণ্টলি অৰ ইণ্টেনশ্যনেলি ডেষ্ট্ৰয়ড অৰ লষ্ট অৰ ডেমেজ অৰ টেম্পাৰ্ড এণ্ড দ্য ৰিজাল্ট অফ দ্য পলিং এট ডেট পলিং ষ্টেচন কেনট বি এচাৰ্টেইন ফৰ ডেট ৰিজন আৰু যদি ভোটিং মেচিনটো এক্সিডেণ্টলি বা ইণ্টেনশ্যনেলি ভাঙি দিয়া হৈছে হেৰাই গৈ আছে ড্যামেজ কৰা হৈছে টেম্পাৰ কৰা হৈছে টেম্পাৰ মানে তাৰ লগত খেলিমেলি কৰিছে যাতে মানে ভোটত খেলিমেলি কৰিব পাৰি ৰিজাল্টৰ লগত খেলিমেলি কৰিছে তেতিয়া আপুনি এই কামটো কৰিব পাৰে মানে বন্ধ কৰিব পাৰে এনি ভোটিং মেচিন ডেভেলপছ এ মেকানিকেল ফেইলিয়াৰ ডিউৰিং দ্য কোৰ্স অফ দ্য ৰেকৰ্ডিং অফ ভোটছ আৰু যেতিয়া ৰেকৰ্ডিং অফ ভোট চলি আছিল তেতিয়া ভোটিং মেচিন কাম নকৰা হৈছে মেকানিকেল ফেইলিয়াৰ হৈছে তেতিয়া এনি এৰৰ অৰ ইৰেগুলাৰিটি ইন প্ৰচিডিউৰ উইচ মে ভিচিয়েট দ্য পোল হেজ বিন কমিটেড নহ'লে এনেকুৱা কিছুমান কাম কৰিলে যেটো কাম হয়তো পোলিং অফিচিয়েলবোৰেও কৰিব পাৰে পোলিং এজেনে কৰিব পাৰে যিকোনো ব্যক্তিয়ে কৰিব পাৰে ইলেক্টৰ ভোটাৰে কৰিব পাৰে যিবোৰ ইৰেগুলাৰিটি হয় হেবোৰ দেয়াৰ হেজ বিন বুথ ক্যাপচাৰিং আৰু যদি বুথ ক্যাপচাৰ হৈছে তেতিয়া মানে এটো বন্ধ কৰিব পাৰে আৰু যদি এবোৰ হয় লগালগ আপুনি আৰক জনাব লাগিব আৰৰ মতে আপুনি কামটো কৰিব লাগিব বুজি পালে আৰু যদি এনেকুৱা পৰিস্থিতি হয় য'ত মানে গোটেই মানে মেচিনটোৱে ভাঙি পেলালে তেতিয়া পুনৰ হ'ব তেওঁৰ হাততটো মাৰ্কটো থাকিব ইনডেলিবল মাৰ্ক তথাপিও তেওঁক মানে ভোট দিবলৈ দিয়া হ'ব আৰু এটা কমপ্লিটলি ফ্ৰেছ পোল হ'ব all electors entitled to vote at the polling station in question will be entitled to vote again at the fresh poll. The marks of the indelible ink made at the original poll should be ignored at the fresh poll. The Commission has directed that the mark of the indelible ink in case of a fresh poll should be put on the voter's left and middle finger to distinguish the marks to be made at the fresh poll from those already made at the original poll. So, original pollot যেটো হাতত বা যেটো ফিংগাৰত হেতু indelible mark to ব্যৱহাৰ কৰা হৈছিল হেতু এতিয়া তাত নকৰি বেলেগত কৰিব লাগিব হেয়া হৈছে লেফট হ্যান্ড মিডল ফিংগাৰ যাতে গম পোৱা যায় যে এটো নতুন মানে ফ্ৰেছ পোলৰ হয়তো চিন হয় বুলি ঠিক আছে তাৰ পিছত আৰু অন্যান্য যদি আমি কথা কওঁ তেতিয়া হলে ইয়াত কৈছে closing of voting machine in case of boot capturing যদি boot capture হৈছে লগালগ আপুনি ক্লোজ বাটনটো টিপি দিব ঠিক আছে ইয়াত কৈছে যে
Rule 49X of the Conduct of Election Rules 1961 provides that where the presiding officer of a polling station is of the opinion that booth capturing is taking place at the polling station, he shall immediately close the control unit of the voting machine to ensure that no further votes can be recorded and shall detach the ballot unit from the control unit. লগালগ প্ৰিচাইডিং অফিচাৰ যদি বুথ কেপচাৰিং ঘটনা হয় বা এনেকৈ চলে চিউৰ পৰা মানে ক্ল'জ বাটনটো টিপি বাকী যিবোৰ বস্তু আছে মেচিন আছে সেইবোৰ কিবা কৰি দিব disconnect. PROs should resort to closing the voting machine as mentioned above only when you are certain that the booth capturing is taking place and not a mere apprehension or suspicion about the possibility of boot capturing. তো আপুনি ডাউট কৰি নহয় একটা চিয়'ৰ হৈ এইটো কৰিব কাৰণ যদি এবাৰ ক্ল'জ বাটনটো টিপি দিয়ে নতুনকৈ ভোট দিব নোৱাৰে আৰু একদম নোৱাৰে সেইটো বুজিলে তাৰপিছত আৰু ইলেকশ্যন কমিশ্যনাৰে চব কথা চালি জাৰি চাব তাৰপিছত আৰু তেওঁলোকে পুনৰ ডিচাইড কৰিব যে কি কৰা যাব কি কৰা নাযায় এইকেইটাই মূল কথা আশা কৰোঁ আপোনালোকে এই কথাটো গম পালে যে মানে যদি এনেকুৱা ঘটনা হয় যিটো খুব চান্স কম আছে কিন্তু নোহোৱা নহয় এতিয়া মণিপুৰতে খবৰ পাইছোঁ তাতো মানে তেনেকুৱা মানে তেনেধৰণৰ পৰিস্থিতি হৈছে গতিকে নোহোৱা নহয় হ'ব পাৰে সেইবাবে গম পাই থকাটো ভাল সিমানে কথা ধন্যবাদ দৰ্শক এই ভিডিঅ'টিত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম ইলেকশ্যন ডিউটিত যদি আমি পঢ়োঁ তেতিয়াহ'লে আমি কি কথা মনত ৰাখিব লাগে যিবোৰ কথা হয়তো আমাৰ ইলেকশ্যন ট্ৰেইনিংবোৰত ক'বলৈ পাহৰি যায় বা নকয় তো এনেকুৱা কিছুমান প্ৰেক্টিকেল কথা ক'ম যিবোৰ প্ৰেক্টিকেল মই নিজেই গ্ৰাউণ্ড লেভেলত গৈ গ্ৰাছৰুট লেভেলত গৈ সেইবোৰ নিজে ফিল কৰিছোঁ আৰু মোৰ এক্সপিৰিয়েঞ্চৰ দ্বাৰা মই যি শিকিছোঁ সেই বস্তুবোৰে আপোনালোকক জনাবলৈ চেষ্টা কৰিম এই ভিডিঅ'টিৰ দ্বাৰা আপুনি লাগিলে যিকোনো পুলিং অফিচিয়েল নহওক কিয় প্ৰিচাইডিং অফিচাৰ হ'ব পাৰে ফাৰ্ষ্ট পুলিং অফিচাৰ হ'ব পাৰে ছেকেণ্ড পুলিং অফিচাৰ থাৰ্ড পুলিং অফিচাৰ বা কিছু ক্ষেত্ৰত ফ'ৰ্থ পুলিং অফিচাৰ নহওক কিয় আৰু যদি চাইমুলটেনিয়াছ ইলেকশ্যন হয় তেতিয়াহ'লে ফিফ্থ পুলিং অফিচাৰো নিয়োগ কৰে আপুনি যিয়ে অফিচিয়েল নহওক কিয় যদি আপুনি ইলেকশ্যন ডিউটিত পৰিছে তেতিয়াহ'লে এনে কিছুমান কথা আপুনি জনাটো দৰকাৰ যিটো কথা সাধাৰণতে আমাক ট্ৰেইনিঙত কোৱা নহয় আৰু হয়তো ভবা হয় তেওঁলোকে নিজে ইয়াৰ বিষয়ে জানি যাব বা কাৰোবাক সুধি ল'ব গতিকে সেই কথাসমূহ এই সমূহ ভিডিঅ'টিৰ দ্বাৰা আপোনালোকক জনাবলৈ চেষ্টা কৰিম নম্বৰ 1টো হৈছে এইটো বাৰু আমি সকলোৱে জানো তথাপিও মই ৰিমাইণ্ড কৰি দিয়া লিখা হ'ব যে আপুনি আপোনাৰ কাপোৰ কানিটো নিবই তাৰ লগত চাবোন নিবলৈ নাপাহৰিব টুথপেষ্ট আৰু টুথব্ৰাছ এইটো নিবলৈ নাপাহৰিব চেণ্ডেল নিবলৈ নাপাহৰিব আৰু যিহেতু আপোনালোকে আগদিনাখনে যাব কাইলৈ ভোটিং হ'ব আপোনালোকে আজি ৰাতিপুৱাই যাব সেইবাবে তাত যাতে এটা কমফৰ্টেবল আৰু ৰিলেক্স আৰু ফ্লেক্সিবল ড্ৰেছ এটা পিন্ধিব পাৰে যেনে হাফ পেণ্ট এটা আৰু টিয়নি এটা নিব লাগে আৰু স্পৰ্টিং এটা গৰমো হ'ব পাৰে গতিকে তেনেকুৱা এটা শ্বৰ্ট ড্ৰেছ লৈ যাব যাতে কমফৰ্টেবলি কামবোৰ কৰিব পাৰে ছেকেণ্ডটো হৈছে আটাইতকৈ ইম্পৰ্টেণ্ট বস্তুৰ ভিতৰত আহে আপোনাৰ মোবাইল ফোনৰ চাৰ্জাৰ একেবাৰে নাপাহৰিব হয়তো আপুনি যি পুলিং ষ্টেচনত পৰিছে ৰাতি ধুমুহা আহিল ৰাতি বৰষুণ আহিল তাত কাৰেণ্ট নাই তেতিয়া বহুত ডাঙৰ বিপদত পৰিব পাৰে সেইবাবে আপুনি পাৱাৰ বেংক এটা লৈ যাব পাৱাৰ বেংক থকাটো খুবেই প্ৰয়োজন পাৱাৰ বেংক থাকিলে আপোনাৰ একো আৰু প্ৰব্লেম নহয় কাৰণ যদি ভোট কেন্দ্ৰত কিবা ঘটনা হয় বা কিবা আপোনাৰ প্ৰব্লেম হৈছে তেতিয়া আপুনি আৰু ছেক্টৰ অফিচাৰ পুলিচ ছেক্টৰ ইত্যাদিক জনাবলৈ হ'লে মোবাইল ফোনটো লাগিবই ঠিক আছে তাৰপিছত কিছুমান এনে ঠাইও থাকে বা আপুনি যিটো স্কুলত পুলিং ষ্টেচনত পৰিছে প্ৰায়ভাগ স্কুল থাকে কিছুমান স্কুল নাথাকে প্ৰাইভেট বিল্ডিঙত থাকিব পাৰে তেনে ঠাইত ইলেক্ট্ৰিচিটি কানেকশ্যন নাথাকিব পাৰে তো তেনে ক্ষেত্ৰতো আপোনাৰ পাৱাৰ বেংকে আপোনাক সহায় কৰিব 3 নম্বৰটো হৈছে আপোনাৰ ড্ৰেছ যাতে ভাল হয় এটা মানে ভাল ড্ৰেছ পিন্ধিব ফৰ্মেল ড্ৰেছ এটা পিন্ধিলে ভাল
তাৰ বাবে আপুনি আগদিনাখনটো ঘৰৰ পৰাই পিন্ধি যাব ৰাতিপুৱাই, নেক্সট দিনাখনটো ভোট আৰম্ভ হৈ যাব 7টা বজাৰ পৰা, আৰু 5টা মানৰ পৰা মক পোল আৰম্ভ কৰিব পাৰে আপুনি। নিয়মমতে ECI গাইডলাইন মতে 90 মিনিটছৰ টাইম দিছে, গতিকে 90 মিনিটছৰ টাইমৰ মানে ভিতৰত আৰু বিফ'ৰ দ্য কমেন্সমেণ্ট অফ দ্য একচুৱেল পোল সেইটো আপুনি কৰিব পাৰে। গতিকে এটা ভাল ড্ৰেছ, যিটো ড্ৰেছ পিন্ধিলে এনে ফিল হয় যে আপুনি পুলিং অফিচিয়েল হয়, তেনেকুৱা এটা ভাল ড্ৰেছ এটা পিন্ধি ল'ব, মানে লৈ যাব তাত পিন্ধিবলৈ। 4 নম্বৰ হৈছে আপুনি গোটেই দিনটো কাম কৰিব লাগিব নেক্সট দিনাখন, ইলেকশ্যন দিনাখন। ৰাতিপুৱা 7টাৰ পৰা 5টালৈকে ভোটটো চলিবই, তাৰপিছতো আপোনাৰ বহুত কাম থাকিব, চিলিং থাকিব, ফৰ্ম ফিল আপ থাকিব, বহুতো কাম থাকিব। সেইবাবে আপোনাৰ টোপনি যাতে ভাল হয় তাৰ বাবে আঁঠুৱা, মস্কিউটো নেট নিবলৈ নেপাহৰিব। আৰু যদি আপোনাৰ স্লিপিং বেগ আছে খুবেই ভাল কথা, স্লিপিং বেগ হ'লেও চিন্তা নাই। যদি স্লিপিং বেগ নাই তেতিয়াহ'লে ব্লেংকেট আৰু গাৰু তেনেকুৱা কিছুমান বস্তু লৈ যাব, যাৰ সহায়ত আপোনাৰ নিশাটি ভালকৈ পাৰ হ'ব আৰু নেক্সট দিনা আপুনি ভালকৈ কাম কৰিব পাৰিব। নহ'লে যদি টোপনিটোৱে ভাল নহ'ল, শোৱাটোৱে খেলি মেলি হ'ল, তেতিয়াহ'লে নেক্সট দিন ইমানবোৰ কাম আপোনালোকে কেনেকৈ কৰিব। তাৰপিছত আহিল আপোনাৰ এনাৰ্জি লেভেলটো যাতে মানে ল' হৈ নাযায়, কাৰণ ৰাতিপুৱা 5টা বজাৰ পৰা আপোনালোকে টেবুলত বহিব লাগিব গধূলি 5টালৈকে, তাৰপিছত আকৌ চিলিঙৰ কাম থাকেই, তাৰপিছত আকৌ আহি ইয়াত জমা দিব লাগে, যিটো কেতিয়াবা 12টা, 1টা, 2টা, 3টা ৰাতিপুৱাও হৈ যাব পাৰে। সেইবাবে এনাৰ্জি লেভেলটো ভাল হৈ থাকিবলৈ যদি পাৰে, যদি আপুনি মন যায়, নিউট্ৰিচিয়াছ স্নেক বা ড্ৰাই ফ্ৰুট লৈ যাব, যেনে শুকান যিবোৰ ফ্ৰুট থাকে, কিচমিচ টাইপ, আৰু কিছুমান নামবোৰ মই পাহৰিছোঁ, কি এইটো খেজুৰ, বাদাম, তেনেকুৱা বস্তুবোৰ লৈ যাব। নহ'লে আৰু বহুতো আছে বস্তু, সেইটো নিজৰ মতে লৈ যাব। তাৰপিছত আৰু এটা কথা, কলমটো নিব। কলমটো আপোনাক প্ৰদান কৰে আপুনি যেতিয়া মেটেৰিয়েল কালেকশ্যন চেণ্টাৰত বস্তু ল'ব, কিন্তু সেইটো কলমৰ যিটো কোৱালিটি থাকে বহু ক্ষেত্ৰত ভাল নাথাকে, সেইবাবে এক্সট্ৰাকৈ কলম এটা লৈ যোৱাটো আপোনাৰ কাৰণে ভাল। তাৰপিছত লগত ষ্টেপল নিবলৈ নেপাহৰিব। ষ্টেপলটো ব্যৱহাৰ কৰা হয়, তাত বিভিন্ন কাৰণত ষ্টেপল ব্যৱহাৰ কৰিব লাগে যাতে ফৰ্মবোৰ হেৰাই নাযায়। ছেইম বিষয়ৰ ফৰ্ম আপোনালোকে পাব, সেই ফৰ্মবোৰ যাতে ধুনীয়াকৈ ষ্টেপল মাৰি থয়, তাৰ কাৰণে ষ্টেপল তেওঁলোকে প্ৰভাইড নকৰে, আপুনি নিজাববীয়াকৈ ষ্টেপল নিব। আৰু কাৰেকশ্যন ফ্লুইড নিব, বা মানে কাৰেকশ্যন পেন বা মানে হোৱাইটনাৰ কেলৈ কৈছোঁ, কাৰণ ভুল হোৱাটো স্বাভাৱিক। আমি বিভিন্ন কাৰণত কিছুমান বস্তু খৰধৰকৈ লিখিব পাৰোঁ, কিছুমান বস্তু লিখোঁতে খেলি মেলি হৈ যাব পাৰে, সেইটো ঠিক কৰিবলৈ হ'লে হোৱাইটনাৰ দৰকাৰ হ'ব। হোৱাইটনাৰো তেওঁলোকে প্ৰদান নকৰে, গতিকে হোৱাইটনাৰো আপুনি কিনিব লাগিব। এঠা দিয়ে কিন্তু হোৱাইটনাৰ নিদিয়ে। তাৰপিছত যিমান পাৰে বেগটো মানে অলপ মিনিমাল চাইজৰ ল'ব, কাৰণ বহুত হেভি বেগ যদি আপুনি লৈ লয় তেতিয়া আপোনাৰ পিঠি বিষাব, কঢ়িয়াই ফুৰিলে আপোনাৰ কষ্ট হ'ব। হয়তো পুলিং ষ্টেচন বোলে 2 ঘণ্টা বাট, 3 ঘণ্টা বাট, আৰু কিছুমান এনেকুৱা পুলিং ষ্টেচন থাকে যিটো পুলিং ষ্টেচন ভিতৰলৈকে গাড়ী নোসোমায়, প্ৰায় 1-2 কিলোমিটাৰ খোজকাঢ়ি যাব লাগে, তেনে ক্ষেত্ৰততো আপোনাৰ বিপদ হ'ব। সেইবাবে খুব কম বস্তু নিবলৈ ট্ৰাই কৰিব, খুব কম বেগ এণ্ড বেগেজ। তাৰপিছত যেতিয়া আপোনালোকে পুলিং ষ্টেচন গৈ পাব, আৰু পুলিং ষ্টেচন গৈ পোৱাৰ লগে লগে কিন্তু যি টি কথা পাতি সময় নষ্ট নকৰিব। তাত বিভিন্ন মানুহ লগ পাব পাৰে, আপোনাক লগ কৰিব বিচাৰিব পাৰে, বিভিন্ন কথা আড্ডা মৰা হ'ব পাৰে, কোনোবাই চাহ খাব মাতিব পাৰে। যদি ভোক নাই লগা নেযাব, বিনা কাৰণত সময় নষ্ট নকৰি লগালগ যিটো প্ৰিচাইডিং অফিচাৰৰ দায়িত্ব, পুলিং, ফাৰ্ষ্ট পুলিং, ছেকেণ্ড পুলিং, থাৰ্ড পুলিঙৰ নিজা দায়িত্বসমূহ পালন কৰক, মানে যাতে কাইলৈ যিটো ভোট গ্ৰহণ হ'ব তাত আমাৰ সহায় হয়। যিমান আপোনাৰ কাম কৰিবলগীয়া থাকে অগ্ৰিমভাৱে, প্ৰিচাইডিং অফিচাৰে নিজৰ ফৰ্মবোৰ ফিল আপ কৰিব, এনভেলপসমূহ ঠিক কৰিব,
ক'ৰবাত ক'ৰবাত ছাইনবোৰ্ড লগাব লাগে সেইবোৰ কৰিব, যিখিনি কৰিব লগা আছে চব কৰক। তাৰপিছত নিয়মমতে প্ৰিচাইডিং অফিচাৰৰ যিটো গাইড বুক তাত লিখা আছে যে পুলিং ষ্টেচনত 4টা বজালৈকে গৈ পাব লাগে, আৰু কেতিয়াবা বিভিন্ন কাৰণ আমি গৈ নাপাওঁ, সেইটো কিন্তু বেয়া হৈ যায় তেনে পৰিস্থিতি হ'লে। তো পৰাপক্ষত 3টা বজাৰ আগত গৈ পাবলৈ চেষ্টা কৰিব। তাৰ বাবে কিন্তু সোনকালে যাব লাগিব। তাৰ বাবে আপোনালোকে 12টা 12:30 কিন্তু ওলাবই লাগিব, আৰু তাৰ কাৰণে আকৌ ৰাতিপুৱাই 7টাত যদি মাতিছে 7টাত আহি পাই যাব, তাতকৈ দেৰি নকৰিব। তাৰপিছত আৰু এটা কথা, বিভিন্ন ধৰণৰ মানে খাদ্য থাকে। আপোনালোকক যিটো জেগাত মাতিছে বস্তুবোৰ ল'বলৈ, তো সেই জেগাত খাদ্যটো দিয়েই। ৰাতিপুৱা ব্ৰেকফাষ্ট দিব বা লাঞ্চ দিয়ে, কিছুমানে চাহ ব্ৰেকফাষ্টৰ নামত চাহ দিয়ে আৰু লাঞ্চৰ নামত বিভিন্ন ভাত চাত দিয়ে। তো ইমান সৰহ মানুহৰ বাবে খাদ্য বনায়, তো ক'ৰবাত নহয় ক'ৰবাত তাত মানে বিভিন্ন ধৰণৰ খেলি মেলি হ'ব পাৰে, আৰু এনেকুৱা খাদ্য থাকিব পাৰে যিটো খাদ্য আপুনি খালে প্ৰব্লেম হ'ব পাৰে। তো তেনে খাদ্য এভইড কৰক যিমান পাৰে। পাৰিলে অলপমান টিফিন লৈ আনক, যাতে তাতে খাই পিনি যাব পাৰে। আৰু গধূলি তাত গৈতো খানা খাবই লাগিব। তাৰ BLOক লগ কৰক, গাঁওবুঢ়াক লগ কৰি মানে ব্যৱস্থা কৰি দিব কওক, বা নিজে কিবা ঠিক কৰক। তেনেকুৱা কৰিব লাগিব, যাতে আপোনাৰ ডাইজেশ্যনত প্ৰব্লেম নহয়, পেটৰ যাতে অসুখ নহয়, কাৰণ সেইবোৰ হ'লে আপুনি কেনেকৈ কাম কৰিব। 11 নম্বৰ হৈছে, ৰাতিপুৱা 5টাৰ পৰা মক পোল আৰম্ভ হ'বই। পুলিং এজেণ্ট আহি পোৱা, মেচিন ঠিক ঠাক কৰা। তো 5টাত যদি ধৰিছোঁ, 6:30লৈকে মানে যাতে আপোনালোকে সম্পূৰ্ণ মক পোলৰ কামটো শেষ কৰে, সেইটো গুৰুত্ব দিব। তাৰপিছত 7টাত একচুৱেল পোল। তো 6:30 পৰা 7টা এই যিটো আধা ঘণ্টা টাইম পাব, সেই আধা ঘণ্টাৰ ভিতৰত এটা খুব ভাল ব্ৰেকফাষ্ট এটা খাই ল'ব, কাৰণ সেই ব্ৰেকফাষ্টটো নাখালে ইমান মানে কণ্টিনিউৱাছ বা কনষ্টেণ্টলি যিটো কাম কৰিব, তাত কিন্তু বহুত কষ্ট হ'ব। সেইকাৰণে খাদ্য ভৰপূৰ মাত্ৰাত খাই ল'ব, যাতে মানে এনাৰ্জেটিক হৈ থাকে, এনথুজিয়াষ্টিক হৈ থাকে, নহ'লে কাম কৰাত কিন্তু অসুবিধা হ'ব পাৰে। আৰু যদি বোলে মক পোল কৰোঁতেই 7টা বাজো একচুৱেল পোল আৰম্ভ হৈ গ'ল, তেতিয়া আৰু আপুনি কিন্তু ব্ৰেকফাষ্টটো খাবলৈ নোৱাৰিব, দিগদাৰ হ'ব। সেইবাবে আৰু ভাত নোখোৱাকৈ, একো ব্ৰেকফাষ্ট নোখোৱাকৈতো কাম কৰিব নোৱাৰে, সেইটো কিন্তু মনত থ'ব। তাৰপিছত আহিল টোপনিটো অলপ ভালকৈ ল'ব লাগে, কাৰণ কি হয়, কিছুমান পলিং অফিচিয়েল সকলে বিভিন্ন কাৰণত আড্ডা মাৰিয়েই হওক বা ইনটক্সিকেশ্যন খায়েই হওক, মদ ভাং কানি যিবোৰ খাব নালাগে, একেবাৰে বৰ্জিত হয়, সেইবোৰ কিছুমানেতো ক'লেও নুশুনে, তো তেনেকুৱাত থাকিব পাৰে। তো তেনেকুৱা যাতে নহয়, কাৰণ তেনেকুৱা হ'লে ৰাতি আপোনাৰ শোৱা খেলি মেলি হ'ব, আপোনাৰ বডি ৰিলেক্স নহ'ল, আৰু সেইবাবে ৰাতিপুৱা কিন্তু আপুনি সোনকালে শুই উঠিব নোৱাৰিব, কৰিবলগা কামখিনিও কৰিব নোৱাৰিব, আৰু আগদিনাখনো আপুনি কাম কৰিব নোৱাৰিব। তেনেকুৱা যাতে নহয়, তাৰ বাবে ৰেষ্ট লোৱাটো বহুত মানে টপ প্ৰায়ৰিটি হ'ব। তাৰপিছত আহিল যিটো ভোটিং কম্পাৰ্টমেণ্ট থাকে, প্ৰিচাইডিং অফিচাৰ ক'ত বহিব, ফাৰ্ষ্ট পুলিং, ছেকেণ্ড পুলিং, থাৰ্ড পুলিং, ফ'ৰ্থ পুলিং ক'ত বহিব, ফিফ্থ পুলিং ক'ত বহিব, মেচিনটো ক'ত থ'ব, সেইবোৰ যাতে আপোনালোকে আগদিনাখন ৰাতি শোৱা আগতে ঠিক কৰি থৈ দিয়ে। সেইটো যদি নকৰে, ৰাতিপুৱাতো মই ক'লোঁ নহয় 5টাত আপোনালোকে বাহিৰে যাব, মুখে ধুব, নে ভোটিং কম্পাৰ্টমেণ্ট ছেট কৰিব, নে মক পোল ঠিক কৰিব, কি কৰিব। সেইকাৰণে সেইটো ভালকৈ আগদিনাখনে কৰিব। তাৰপিছত আহিল পুলিং এজেণ্টসকলটো আগদিনাখনে আপোনালোকক লগ কৰিব। তো পুলিং এজেণ্টক আপুনি জনাই দিব যে 5টা বজাত কিন্তু আপোনালোকে আহি পাই যাব, 5টা বজাত আহি পাবই লাগিব, তেনেকৈ ক'ব। আৰু হয়তো কিছুমান আহি নাপাব পাৰে, বা আহি পোক নপোক সেইটো কেছ নাই, আপুনি 4:30 পৰা তেওঁলোকক ফোন কৰি মানে জনাবলৈ আৰম্ভ কৰক। তো 4:30 যদি ফোন কৰি থাকে, তো তেতিয়া তেওঁলোকে 5টা বা 5:10লৈকে 5:30লৈকে আহি পাই যাব। তেনেকুৱা আৰু তেওঁলোকে আহি পোৱাৰ লগে লগে আপোনাৰ মক পোলৰ কাম আৰম্ভ কৰি দিব পাৰে। তেওঁলোকৰ
তেওঁলোকৰ উদ্দেশ্যে এণ্ট্ৰি পাছ দি দিয়ক। তাৰপিছত 15 নম্বৰ এটা পইণ্ট মই এটা লিখিছোঁ, সেয়া হৈছে পুলিং এজেণ্টসকলক বাৰে বাৰে ক'ব যে 5টা বজাত কিন্তু ভোটিং বন্ধ হৈ যাব। গাঁৱৰ মানুহে, ভোটাৰসকলে, ইলেক্টৰসকলে বহু কথা নাজানিব পাৰে। তেওঁলোকে ভাবিব পাৰে যে গধূলি ভোট দিব যাম, আৰু তেনে ক্ষেত্ৰত কিছুমান ভোটাৰে আহি 5টা বজাত যেতিয়া ভোট দিব নোৱাৰিব, তেওঁ হয়তো তাত মানে ডিছছেটিছফেকশ্যন মানে হৈ হাল্লা গোল্লা চিঞৰ বাখৰ কৰিব পাৰে। তেনে পৰিস্থিতি নহ'বলৈ পুলিং এজেণ্টসকলক বাৰে বাৰে জনাই থাকিব, তেওঁ যাতে মানে গোটেই ভোটাৰসকলক মানে মাতে, টাইম মতে যাতে তেওঁলোকে ভোট দি যায়। সেইটো কিন্তু কৰাটো উচিত, আৰু সেইটো নকৰিলে কিন্তু বহুত দিগদাৰ হ'ব পাৰে। সেইটো কথাটো কিন্তু আপোনালোকে নেপাহৰিব, ঠিক আছে। তাৰপিছত আৰু দুটামান কথা ক'ম, এতিয়া অলপমান মই পজ কৰিছোঁ। তাৰপিছত আপোনালোকৰ আন এটা কাম হ'ব যে আপোনালোকে সেই টোটেল যিটো বাটন থাকে CU কণ্ট্ৰল ইউনিটৰ টোটেল বাটনটো বাৰে বাৰে মানে প্ৰতি আধা ঘণ্টা বা 1 ঘণ্টাৰ মূৰে মূৰে টোটেল বাটনটো টিপি পিনি চাব যে ৰেজিষ্টাৰ অফ ভোটাৰ্ছ 17A মতে ভোটাৰ কিমান ভোট দিলে সেইটো মিলিছেনে নাই। যদি নাই মিলা, তাতে আপোনালোকে সেইটো ঠিক কৰি ল'ব। সেইটো কিন্তু আপোনালোকে বাৰে বাৰে কৰিব, নহ'লে পিছত বহুত গেপ আহি যাব পাৰে। বিভিন্ন কাৰণত হয়তো ছেকেণ্ড পুলিঙে কিবা কাৰণত পাহৰি যাব পাৰে মানে ইনক্লুড কৰিবলৈ। তো সেইটো নহ'বলৈ হ'লে ৰেগুলাৰলি কম্পেয়াৰ কৰিব লাগিব ভোটিং ডেটাটো। তাৰপিছত আহিল মক পলৰ আগত, মক পলৰ পিছত, একচুৱেল পলৰ আগত আপোনালোকে আৰু একচুৱেল পল শেষ হোৱাৰ পিছতো টোটেল বাটনটো কিন্তু বাৰে বাৰে টিপি চাব। মক পল আগত প্ৰিভিয়াছলি ৰেকৰ্ডেড ভোট নাইতো সেইটো চাব। মক পলৰ পিছত মক পল ডাটাটো ক্লিয়াৰ হ'ল নাই সেইটো চাব। তাৰ কাৰণে টোটেল টিপিব, আৰু পুনৰ সেইটো ভেৰিফাই কৰিবলৈ প্ৰথম ভোটাৰজন যোৱাৰ আগত এবাৰ চেক কৰিব। তাৰপিছত যিটো টোটেল বাটন থাকে সেই টোটেল বাটনটো প্ৰেছ কৰিব একেবাৰে ভোট শেষ হোৱাৰ পিছত। তাৰপিছত যিমান পাৰে আপোনাৰ ধৈৰ্য তাত ধৰিব, আৰু খুব অমায়িক টাইপ হ'ব, আৰু যাতে মানুহে ফিল কৰে যে মানে একো প্ৰব্লেম নাই। নহ'লে যদি আপুনি গালি পাৰে, দম দিয়ে বা তেওঁলোকক উদ্দেশ্যি বেয়া কথা কয় বা মানে খং কৰি দেখুৱায়, তো তেতিয়া এনে পৰিস্থিতি হ'ব পাৰে ভোটাৰবোৰে মানে আপোনাক লৈ ডিছছেটিছফেকশ্যন হ'ব পাৰে, আৰু তেতিয়া কিবা কিবি তাত ঘটনা হৈ যাব পাৰে। সেইটো নহ'বলৈ হ'লে যিমান পাৰে ধৈৰ্য ধৰক, তেওঁলোকক সহায় কৰক, মুঠতে ভোটিং প্ৰক্ৰিয়াটো ধুনীয়াকৈ শেষ কৰিবলৈ চেষ্টা কৰক। কাৰণ কিছুমান এনে ভোটাৰো আহে যি ভোটাৰ গণ্ডগোল কৰিম বুলি আহে। কিছুমান ভোটাৰ মদ খাই আহে, কিছুমান ভোটাৰ কলা ঠাই থাকি পৰে, আপোনাৰ কথা নুশুনিব পাৰে। গতিকে এইবোৰ এৰা ধৰাৰ মাজত আপুনি চলিব লাগিব। তাৰপিছত ভোটিং পাৰ্চেণ্টেজটো বিচাৰি থাকে, মেল কিমান হ'ল, ফিমেল কিমান হ'ল, সেইটো আপুনি প্ৰিচাইডিং অফিচাৰ ডায়েৰীটো মেনশ্যন কৰিব লাগে। ছেক্টৰ অফিচাৰে আপোনাক বাৰে বাৰে কণ্টেক্ট কৰি সুধিয়ে থাকিব যে মেল কিমান হ'ল, ফিমেল কিমান হ'ল, মেলৰ পাৰ্চেণ্টেজ কিমান, ফিমেলৰ কিমান। আৰু এতিয়াৰ পৰাতো এইটো বছৰৰ পৰা ফাৰ্ষ্ট পুলিঙত প্ৰতি ঘণ্টাৰ মেল ফিমেলৰ পাৰ্চেণ্টেজ উলিয়াবলৈ তাত জেগা দিয়ে দিছে। গতিকে সেই কামটো তেওঁ কৰিব লাগিব। গতিকে সেইটো কথা।
তেওঁ কৰিব পাৰিব সেইটো, গতিকে সেই কামটো যাতে কৰে মানে, গতিকে সেইটো কামটো নকৰিলেতো দিগদাৰ হ'ব, গতিকে সেই ভোটিং পাৰ্চেণ্টেজটো কিন্তু উলিয়াই থাকিব। তাৰপিছত আপুনি BLO যদি আপুনি প্ৰিচাইডিং হয়, BLO আৰু বাকী যিবোৰ চৰকাৰী গাঁওবুঢ়া VDP তেওঁলোকৰ লগত যাতে আপোনাৰ কানেকশ্যনটো থাকে, তেওঁলোকৰ ফোন নম্বৰ থ'ব। যদি কিবা ৰাতি প্ৰব্লেম হয়, ভোট কেন্দ্ৰত যদি অশান্তি হয়, তেতিয়া যাতে তেওঁলোকে আপোনাক সহায় কৰিব পাৰে। তাৰপিছত এজ এ পলিং টিম, কোনো পলিং টিমে মানে কোনো পলিং মেম্বাৰে যাতে কেতিয়াও মদ পানী নাখায়, চিগাৰেট নাখায়, ধপাত নাখায়, আৰু ইৰেলিভেণ্ট ডিছকাশ্যন, কোন পাৰ্টি জিকিব কি হ'ব এইবোৰ যাতে কথা নাপাতে, কাৰণ সেইবোৰ যদি কৰা যায়, ভোটাৰসকলে যদি সেইবোৰ দেখে শুনে, তো নিশ্চয় সেইটো এটা বিৰূপ প্ৰভাৱ পেলাব পাৰে। তাৰপিছত ভোটাৰসকলক যাতে সোনকালে অনোৱাব পাৰি ভোটিং ষ্টেচনত, তাৰ বাবে BLO আৰু পলিং এজেণ্টৰ সহায় ল'ব। তাৰপিছত কোনো কাৰণতে যাতে মোবাইল ফোন ভিতৰলৈ নানে সেইটো কিন্তু জনাই দিব, কাৰণ মোবাইল ফোন ভিতৰলৈ অনাটো বৰ্জিত, সেইটো কোনো আনিব নোৱাৰে, পলিং এজেণ্টেও নোৱাৰে, পলিং অফিচাৰসকলেও নোৱাৰে, এক্সেপ্ট প্ৰিচাইডিং অফিচাৰ সেইটো চাইলেণ্ট মুডত, আৰু ফাৰ্ষ্ট পলিঙেও সেইটো তেওঁৰ মোবাইল ফোনটো থাকিব পাৰে, বাট ইন চাইলেণ্ট মুড, সেইটো কিবা কামৰ বাবেহে। আৰু কোনো ধৰণৰ কেমেৰা, ইলেক্ট্ৰনিক ডিভাইচ, ব্লুটুথ, অন্যান্য বস্তু কিন্তু আনিব নোৱাৰে, ৰেকৰ্ডাৰ, সেইবোৰ কথা। তাৰপিছত যিহেতু এটা পলিং ষ্টেচনত মানে এটা চেণ্টাৰত বা এটা জেগাত 2টা বা 3টা পলিং ষ্টেচন থাকিব পাৰে, লেফ্ট ৰাইট বুলি, গতিকে তেনে ক্ষেত্ৰত ৰেষ্টৰুমৰ বাবে প্ৰব্লেম হৈ যাব পাৰে, টয়লেট ইউৰিনেল বাবে, সেইবাবে কিন্তু যি কৰিব লাগে প্লেনিং আগতীয়াকৈ কৰি ল'ব। আৰু পানীটো মেইন, পানীটো আপোনালোকক যোগান ধৰিব ইয়াৰ পৰা, অফিচৰ পৰা, কিন্তু যোগান ধৰিলেও কিছুমান কম পৰি যাব পাৰে, সেইটো আগতীয়াকৈ গোটাই ল'ব। আৰু পানীটো লগত থ'ব, কাৰণ যিহেতু ব্ৰেকফাষ্টটো ৰাতিপুৱা খেলি মেলি হৈ যাব পাৰে বা খালেও কমকৈ খাব পাৰে, আৰু লাঞ্চটো নহ'বই কাৰণে মানে আপোনালোকে পানী বটলটো লগত ল'ব, পানী বটল খাই আপোনালোকে কাম কৰিব লাগিব, বেলেগটো ৰাস্তা নাই। আৰু এনেকুৱা জেগাত থাকিব পাৰে যিটো জেগা বহুত কালচাৰেলি চেনচিটিভ হয়, যিটো পৰিৱেশত আপুনি ডাঙৰ দীঘল হৈছে, যিবোৰ থিয়ৰিটিকেল কিছুমান ট্ৰেইনিঙত শিকোৱা হৈছিল, তেনেকুৱা কথা হয়তো কিছুমান তাত কামত নিদিব পাৰে, গতিকে সেইবোৰ খুব ডিপ্ল'মেটিকেলি ডিল কৰিব। তাৰপিছত আমাক কোৱা হৈছে যে কোনো কাৰণতে আমি লোকেল একমডেশ্যন যাতে গ্ৰহণ নকৰোঁ, লোকেল হস্পিটেলিটিও আমি যাতে মানে এণ্টাৰটেইন আমি নলওঁ। সেইকেইটাই কথা। আৰু কেতিয়াবা এনে পৰিস্থিতি হ'ব পাৰে যিটো পৰিস্থিতিত মানুহবোৰে বহুত উৎপাত কৰিব পাৰে, সেইটো আপুনি আৰু কেনেকৈ এস্কেলেট কৰে আপোনাৰ ওপৰত নিৰ্ভৰ কৰিব, তাত আপোনালোকে ধৈৰ্য আৰু ডিপ্ল'মেচি ব্যৱহাৰ কৰিব। ধন্যবাদ। প্ৰিয় দৰ্শক, এই ভিডিঅ'টোত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম, যদি আপোনালোকে ইলেকশ্যন ডিউটিত পৰে আৰু তেতিয়া যদি কোনো এজন ব্লাইণ্ড অৰ ইনফাৰ্ম ইলেক্টৰ আহে, মানে অন্ধ বা যি ভালকৈ চকু দেখা নাপায়, ব্লাইণ্ড আৰু ইনফাৰ্ম যদি ইলেক্টৰ আহে, তেতিয়াহ'লে তেওঁতো ডাইৰেক্ট গৈ ভোট দিব নোৱাৰে, তেওঁৰ লগত কোনোবা নহয় কোনোবা এজন সাৰথি থকাটো বাঞ্ছনীয়। তেনে ক্ষেত্ৰত সেই যিজন কম্পেনিয়ন আহিব, সেই কম্পেনিয়নে যাতে এটা ফৰ্ম ফিল আপ কৰে, তাৰ বাবে আপুনি এজ এ প্ৰিচাইডিং অফিচাৰ এটা ফৰ্ম ফিল আপ কৰোৱাব লাগিব সেই কম্পেনিয়নৰ দ্বাৰা, মানে তেওঁক সেইটো কৰোৱাব লাগিব। এতিয়া এজন কম্পেনিয়নে এবাৰে ভোট দিয়াব পাৰিব, তেওঁ মানে বাৰে বাৰে কৈ থাকিব নোৱাৰে, সেইটো এটা নিয়ম আছে। গতিকে এনেক্সাৰ 18 মতে ডিক্লেৰেশ্যন বাই দ্য কম্পেনিয়ন অফ ব্লাইণ্ড অৰ ইনফাৰ্ম ইলেক্টৰ বিষয়ে আপোনালোকক এই ভিডিঅ'ৰ দ্বাৰা জনাবলৈ চেষ্টা কৰিম। আৰু ইয়াৰ বাহিৰে মই চেলেঞ্জ ভোটৰ বিষয়েও জনাবলৈ চেষ্টা কৰিম। চেলেঞ্জ ভোট যদি হয় তাৰ লগত জড়িত ফৰ্ম ফিল আপৰ কথাও জনাম।
এতিয়া আহোঁ এনেক্সাৰ 18ৰ বিষয়ে গতিকে ডিক্লেৰেশ্যন বাই দ্য কম্পেনিয়ন অফ ব্লাইণ্ড অৰ ইনফাৰ্ম ইলেক্টৰ বুলি এনে ফৰ্ম পাব তাত আৰম্ভণিতে ডেছ এছেম্বলি কনষ্টিটুৱেঞ্চিৰ বিষয়ে আপোনালোকে লিখিব লাগিব কম্প্ৰাইজ উইদিন পাৰ্লিয়ামেণ্টাৰী কনষ্টিটুৱেঞ্চি কোনটো হয় তাৰ উল্লেখ ইয়াত আপোনালোকে কৰিব লাগিব চিৰিয়েল নম্বৰ এণ্ড নেম অফ পলিং ষ্টেচন এইটো লিখিব লাগিব আই আৰু যিজন ব্যক্তিয়ে তেনে ব্লাইণ্ড আৰু ইনফাৰ্ম মানে কিবাও হয় মানে যিবোৰ বহুত উইক ব্যক্তি তেওঁ মানে সহায় নকৰিলে তেওঁ মানে ভোট দিবগৈ নোৱাৰে তেনে ব্যক্তিক মানে তেনে ব্যক্তিক যদি কোনোবা কম্পেনিয়নে আহি যদি ভোট দিয়ায় তেতিয়া আৰু সেই ব্যক্তিজনে এই কামটো এই ফৰ্ম ফিল আপ কৰিব লাগিব আই ডেছ তেওঁ চন অফ কাৰ পুত্ৰ হয় তেওঁ বয়স কিমান হয় এজেড ৰেচিডেণ্ট অফ ক'ৰ হয় তেওঁ হিয়াৰ বাই ডিক্লেয়াৰ ডেট আই হেভ নট এক্টেড এজ কম্পেনিয়ন অফ এনি আদাৰ ইলেক্টৰ এট এনি পলিং ষ্টেচন টুডে আৰু তেওঁ এইটো কথাও স্বীকাৰ কৰিব লাগিব যে তেওঁ এজ এ কম্পেনিয়ন সাৰথি হিচাপে ক'তো যোৱা নাই তেওঁ অকল এটা পলিং ষ্টেচন বুলি নহয় কোনো এটা পলিং ষ্টেচনে তেওঁ নোৱাৰে য'ত আহিছে কৰিবলৈ তাতহে পাৰিব তাতকৈ বাহিৰে ক'তো নোৱাৰে বি আই উইল কিপ চিক্ৰেট দ্য ভোট ৰেকৰ্ডেড বাই মি অন বিহাফ অফ আৰু তেওঁ যদি সেই ব্যক্তি সেই ব্লাইণ্ড আৰু ইনফাৰ্ম ইলেক্টৰৰ বাবে তেওঁ যদি ভোটটো দিয়ে তেতিয়াহ'লে তেওঁ সেই ভোটটো মানে চিক্ৰেট কৰি থ'ব কাৰ কাৰণে তেওঁ ভোট দিছে সেইটো তেওঁ লিখিব লাগিব তাৰপিছত ইয়াত ছিগনেচাৰ অফ কম্পেনিয়ন সেই সাৰথীজনৰ ইয়াত ছিগনেচাৰ লাগিব ফুল এড্ৰেছ তেওঁ তলত দিব লাগিব ইয়াত দিয়া আছে চাওক ফুল এড্ৰেছ টু বি গিভেন ইয়াৰ পিছত আৰু ইয়াত প্ৰিচাইডিং অফিচাৰৰ চাইন আৰু ডিষ্টিংগুইছিং মাৰ্কটো লগাই দিব লাগে এয়া হৈছে ডিক্লেৰেশ্যন বাই দ্য কম্পেনিয়ন অফ ব্লাইণ্ড অৰ ইনফাৰ্ম ইলেক্টৰ ইয়াৰ বাহিৰে আমি এতিয়া জানিবলৈ চেষ্টা কৰোঁ ৰিচিট বুকৰ বিষয়ে ৰিচিট বুকটো আচলতে চেলেঞ্জ ভোটৰ লগত জড়িত চেলেঞ্জ ভোট চাগে আপোনালোকে গম পায় যদি কোনো পুলিং এজেণ্টে যদি কয় যে এই ইলেক্টৰজন এই ভোটাৰজন ইয়াত ভোট দিবলৈ আহিছে কিন্তু এই ভোটাৰজন আমাৰ এই জেগাৰ নহয় এই এৰিয়াৰ নহয় আৰু তেওঁৰ এই লিষ্টত নাম নাই আৰু তেওঁ বেলেগৰ ভাও ধৰি ইয়াত ভোট দিবলৈ আহিছে তেনে ক্ষেত্ৰত যদি তেওঁ সেই যিটো অভিযোগ আনিছে সেই অভিযোগটো তেওঁ যদি প্ৰমাণ কৰিব পাৰে তেতিয়াহ'লে তেওঁ সেইটো চেলেঞ্জ ভোটটো মানে হ'বগৈ ছাকচেছ হ'ব আৰু তাৰ বাবে কিন্তু চেলেঞ্জ ফিজ এটা দিব লাগে 2 টকা হয় সেইটোকো ইয়াত দিয়াই আছে সেইটো এনেক্সাৰ 8 ৰিচিট ফৰ চেলেঞ্জ ফিজ বুক নম্বৰ পেজ নম্বৰ লিখিব লাগে ৰিচিভ এ চাম অফ ৰেছ ₹2 অনলি ইন কেছ ফ্ৰম শ্ৰী আৰু মানে সেইটো 2 টকা মানে তেওঁতো দিব লাগিব তেওঁ সেইটো পইচাটো দিয়াৰ পিছতহে প্ৰিচাইডিং অফিচাৰে আগবাঢ়িব নহ'লে তেওঁ আগ নাবাঢ়ে তেওঁ ক'ব পাৰে যে এনেকৈ কৰিছোঁ কিন্তু তেওঁক ভোট নিদিয়া তেতিয়াহে কৰিব পাৰে যেতিয়া তেওঁ সেইটো এই ৰিচিটটো দিব আৰু তেওঁ মানে সেইটো প্ৰুফ কৰিবলৈ পাৰিব নহ'লে কিন্তু তেওঁ আকৌ পুনৰ ভোট দিয়াবলৈ দিব ৰিচিভ এ চাম অফ ৰেছ ₹2 অনলি ইন কেছ ফ্ৰম শ্ৰী কেণ্ডিডেটৰ নাম ইলেকশ্যন এজেণ্ট পলিং এজেণ্ট অন একাউণ্ট অফ ডেপজিট ফৰ চেলেঞ্জ আণ্ডাৰ ৰুল 36 অফ দ্য কণ্ডাক্ট অফ ইলেকশ্যন ৰুলছ 1961 ডেট লিখিব প্ৰিচাইডিং অফিচাৰ ফৰ পলিং ষ্টেচন নম্বৰ এইটো লিখিব পাৰ্লিয়ামেণ্টাৰী লেজিছলেটিভ এছেম্বলি আপোনাৰ চাইন আৰু ছিগনেচাৰ মাৰি দিব পাৰে ইয়াত আৰু থাপ্পাটো মাৰি দিব পাৰে যেতিয়া মানে যিটো থপ্পা বুলি কৈছোঁ মই যিটো ডিষ্টিংগুইছিং মাৰ্ক হয় তাৰ পিছত বোলে নহ'ল বোলে যদি নহ'ল চেলেঞ্জ এষ্টাব্লিছ নহ'ল তেতিয়াহ'লে তেওঁ মানে 2 টকাটো ঘূৰাই দিব লাগিব আৰু তেতিয়াতো নহ'ল আৰু যেতিয়া কি কৰিব আৰু তেনেকুৱা কথা ঠিক আছে আপোনালোকে গম পালে আৰুতো তাৰপিছত বোলে যদি হৈ গ'ল বোলে সেই মানুহজনে ভাও ধৰি আহিছিলে তেওঁ ইয়াৰ নাছিল য'ত তেতিয়াহ'লে আপুনি সেই ব্যক্তিজনক লগালগ মানে পুলিচৰ মানে আণ্ডাৰত দি দিব লাগিব পুলিচৰ কাষ্টাডিত তাৰ বাবে এনেক্সাৰ 20 লেটাৰ অফ কমপ্লেইন টু দ্য SSO পুলিচ এই ফৰ্মটো ফিল আপ কৰিব লাগিব টু দ্য ষ্টেচন হাউচ অফিচাৰ SSO ছাবজেক্ট ইলেকশ্যন টু সেইটো আপোনাৰ এছেম্বলিৰ নামটো এছেম্বলি কনষ্টিটুৱেঞ্চি কম্প্ৰাইজ উইদিন পাৰ্লিয়ামেণ্টাৰী কনষ্টিটিউশ্যনৰ বিষয়েও লিখিব লাগিব ইম্পাৰ্চনেটিং এট পুলিচ ষ্টেচনটো এনেকৈ ফেককৈ ভাও ধৰি আহিছে নাম্বাৰ আৰু নেমটো লিখিব লাগিব ডেট অফ পোল লিখিব লাগিব তাৰপিছত লিখিব লাগিব ছাৰ আই মানে এইটো থাকেই ফৰ্ম গোটেই মানে এটা কিবাই থাকিব ফৰ্মেই থাকিব গতিকে জাষ্ট ফিল আপ কৰিলে হ'ল ছাৰ আই এম টু ৰিপৰ্ট ডেট শ্ৰী এনেকুৱা শ্ৰী বুলি লিখি চন অফ শ্ৰী
এনেকা a resident of had challenged the identity of the person who is being handed over to গতিকে কাক দিয়া হৈছে তাৰ নাম this person claim to be আমুক বুলি ক্লেইম কৰিছিল whose name appears at serial number যাৰ মানে নামটো এই মাৰ্ক কপিৰ বা কিবাৰ serial numberত 17 serial number ইয়াতে উল্লেখ হৈছে পাৰ্ট নম্বৰ এইটো হৈছে elected role of constituency লিখিব লাগিব he could not prove himself to be this elector আৰু তেওঁ প্ৰুভ কৰিব নোৱাৰিলে তেওঁ যে হেতুৱে তেওঁ মানে যাক মানে কৈছে যে এইটো হয় তেওঁ হেতুৱে প্ৰুভ কৰিব নোৱাৰিলে in my opinion to presiding officer এনেকৈ মানে ক'ব লাগিব যে in my opinion he is an imposter তেওঁ মানে ধোখেবাজ হয় I am to request you to take necessary action as required under section 171F of Indian Penal Code বুলি লিখি পঠাব লাগিব লিখাই থাকে জাষ্ট আপুনি আৰু মই পঢ়ি দিছোঁ yours faithfully signature presiding officer বুলি লিখিব লাগিব আপোনাৰ signature seal মাৰিব লাগিব place that copy forwarded to the returning officer for আপোনাৰ যেটো assembly constituency হেতু returning officer for parliament constituency হেতু signature presiding officer ইয়াত মাৰিব লাগিব আৰু যেটো receipt থাকে হেতু ইয়াত দিব লাগিব the above letter and the person referred to their in were handed over to me ইমান বজাৰ handed over কৰিলা বুলি মানে পুলিচে হেতু receipt দিব লাগিব by the presiding officer here insert ex officer designation of the concerned returning officer signature ইয়াতে মাৰি দিব লাগিব এইকেইটা মূল কথা ধন্যবাদ প্ৰিয় দৰ্শক নমস্কাৰ জনাইছোঁ সকলোকে আৰু স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক কিছুমান ইলেকশ্যন অভিজ্ঞতা বিষয়ে জনাবলৈ চেষ্টা কৰিম আৰু যদি আপোনালোকে অলৰেডি ট্ৰেইনিং লৈছে নিজেও বহুতবাৰ ডিউটি দিছে তাৰপিছত প্ৰিচাইডিং অফিচাৰ হেণ্ডবুকো পঢ়িছে তেতিয়াহ'লে এই ভিডিঅ'টো আপোনাৰ বাবে বিশেষ লাভকাৰী নহ'ব মই ইয়াত জাষ্ট কিছুমান এনেকডটছ কিছুমান ষ্টৰিজ পাৰ্চনেল এক্সপিৰিয়েঞ্চৰ বিষয়ে জনাবলৈ চেষ্টা কৰিম মানে কেনেকৈ কিছুমান আমাৰ ভুলৰ বাবে ডাঙৰ বা বিপৰীত পৰিস্থিতি এটা সৃষ্টি হৈ যায় বা হ'ব পাৰে তাৰ বিষয়ে মই ক'ম দুটা এটা প্ৰথমে মই আৰম্ভ কৰিম মোৰ পাৰ্চনেল অভিজ্ঞতাৰ বিষয়ে মই 2021 চনত প্ৰথমবাৰৰ বাবে ইলেকশ্যন ডিউটিত দিছিলোঁ আৰু তেতিয়া মই তিনিচুকীয়াত কৰ্মৰত আছিলোঁ তিনিচুকীয়া ডিষ্ট্ৰিক্টত তেতিয়া মই যেতিয়া ৰিটাৰ্ণিং কৰি আছিলোঁ মানে ৰিটাৰ্ণ হৈ আছিলোঁ মই ৰিটাৰ্ণ হৈ আহি তিনিচুকীয়াৰ যিটো ছিষ্টেম ডিষ্ট্ৰিক্টৰ প্ৰথমে আপোনালোকে যাব লাগিব স্পেচিয়েল কাউণ্টাৰত সকলো বস্তুবোৰ জমা দিয়াৰ পিছত তাৰপিছতহে মানে একচুৱেল মানে যিবোৰ বস্তু থাকে সেইবোৰ ৰিটাৰ্ণ আমি কৰিব পাৰোঁ তেতিয়া আৰু বহুত মানুহ ভিৰ হৈ আছিল মই আহি পাইছিলোঁ ৰাতি 10:11 তেতিয়া মই একজেক্ট টাইমটো মনত নাই তাৰপিছত কি হ'ল মই লাইনত আছোঁ লাইনত বহুত হালা গোলা হৈ আছিল তো সেই মোৰ লাইনৰ কাষতেই কিবা কথাত মানে খেলি মেলি হ'ল ফাষ্ট পুলিঙো আছিল লগত প্ৰিচাইডিঙো আছিল তেওঁলোকক মই চিনিটো নাপাওঁৱেই এনে আৰু মই দূৰৰ পৰা দেখাহে আৰু তো তেওঁলোক কিবা কাৰণত তেওঁলোকৰ মানে নিমিলাৰ বাবে মানে তেওঁলোকৰ মেচিনত কিবা এটা ভোট আহিল আৰু তেওঁলোকৰ 17A যিটো লিখিত তাত কিবা এটা আহিল মানে অলপ ব্যৱধান আহিল ভোটটো মানে মিলা নাই বেলেগ আহিল সেইটো তাত ধৰা পৰিলে স্পেচিয়েল কাউণ্টাৰত তেতিয়া তেওঁলোকৰ মাজত বাক যুদ্ধ হোৱাৰ ফলত অলপ দেৰি পিছত মানে তেওঁলোকৰ মাজত ঘুচিয়াঘুচি হ'ল মানে ফাষ্ট পুলিং আৰু প্ৰিচাইডিং ঘুচিয়াঘুচি মানে লাগি তেওঁলোক মানে বহুত দেৰিলৈকে মানে সেই ফিল্ডতে আৰু মাৰামাৰি লাগি আছে তাৰপিছত মোৰ দান আহিল মই মোৰ কামত ব্যস্ত হৈ গ'লোঁ তাৰপিছত যেতিয়া মই ক্লিয়াৰেঞ্চ পালোঁ যে এতিয়া মই যাব পাৰোঁ মোৰ সকলো বস্তুবোৰ উলিয়াবলৈ তেতিয়া মই ঘূৰিব লওঁতে মই দেখিছিলোঁ সেই দুজন ব্যক্তিয়ে ফাৰ্ষ্ট পুলিং ছেকেণ্ড পুলিং তেওঁলোক দুজনে মিলি এতিয়া মানে সেই প্ৰব্লেমটোক ছল্ভ কৰিবলৈ গোটেই টিমটোৰ লগত মিলি কাম কৰি আছে মানে তো তেনেকুৱা পৰিস্থিতি হ'ব পাৰে সেই পৰিস্থিতি হোৱাৰ মেইন কাৰণটোৱে হৈছে তেওঁলোকে আগতীয়াকৈ 17A যিটো ৰেজিষ্টাৰ অফ ভোটাৰ সেইটো আৰু মেচিনৰ লগত যিটো মানে যিটো চিমিলাৰিটি থাকিব লাগে সেই চিমিলাৰটো তেওঁলোকে আগতেই মানে ইনভেষ্টিগেশ্যন নকৰিলে প্ৰতি 2 ঘণ্টাটো বাৰু অলপ দেৰিয়ে হৈ যায় প্ৰতি 1 ঘণ্টাৰ মূৰে কিন্তু চাব লাগে যে মানে কিমানজন ইলেক্টৰে মেচিনৰ মতে ভোট দিলে কিমানজন ইলেক্টৰে 17A মতে ভোট দিলে সেইটো দুটাৰ মাজত গেপ আছে নেকি বা চিমিলাৰিটি নাই নেকি সেইটো চাব আৰু যদি চিমিলাৰিটি নাই তেতিয়াই তাতেই সেইটো ছল্ভ কৰিব পৰা যায় নহ'লে ইয়াত আহি আমুকৰ ভুল তামুকৰ ভুল বুলি কয় মানে এইটো ব্লেম গেম খেলি এনেকুৱা এটা পৰিস্থিতি হৈ যাব পাৰে তাৰপিছত তেওঁলোকৰ হাততো উপায়টো নাই দুজনে যদিও মানে কাজিয়া লাগিছে মাৰপিট লাগিছে কিন্তু তাৰপিছত তেওঁলোকে আকৌ বহি সেই দুটা কামটো মানে সেই কামটোক মানে ছল্ভ কৰিবলৈ চেষ্টা কৰিছিল আৰু তেনেকুৱাকৈ চাগে তেওঁলোকে পিছত জমা দিলে আৰু এটা
অভিজ্ঞতা মই পাইছিলোঁ আৰু সেই অভিজ্ঞতাটো হ'ল যে ভোটাৰসকল বহুত ৰাতিপুৱাই আহি পাই যায় যদি অলপ বাগান বা টি ট্ৰাইবৰ এৰিয়া হয় তেতিয়াতো প্ৰায় তেওঁলোক 4:30টাৰ পৰাই আহিবলৈ আৰম্ভ কৰিয়ে দিয়ে কাৰণ তেওঁলোক বাগানলৈ যাওঁ বুলি কয় তেওঁলোকৰ ছুটি নাথাকে গতিকে তেওঁলোকে 4:30টাৰ পৰা মানে আৰম্ভ কৰি দিয়ে মই 4:30টাত মই মুখ চুখ ধুইছোঁহে তেতিয়া মই দেখিছোঁ যে 40জনমান মানুহ ৰৈ আছে তাৰপিছত যেতিয়া মই মুখ চুখ ধুই মেলি সোমালোঁ ঘৰৰ ভিতৰত মানে যিটো আমাৰ পলিং ষ্টেচন আছে তাত তাৰপিছত মই দেখিলোঁ যে মানুহচোন 150 হৈ গ'ল তাৰপিছত যেতিয়া মক পল কৰিব লৈছোঁ মানুহ মানে 250 হৈ গ'ল মানে মই আনুমানিক কৈছোঁ ইমান দীঘল লাইন মানে দূৰৰ পৰা মই এটা আনুমানিক এটা কৰিছোঁ আৰু যে ইমানটো হৈ গ'ল তাৰপিছত মই যেতিয়া মানে একচুৱেল পলৰ বাবে আৰম্ভ কৰিছোঁ আৰু বোলে একচুৱেল পলটা হ'ব তেতিয়ালৈতো মানে মানুহ 400-500মান হৈ গ'ল গোটেই ফুল হৈ গ'ল বহুত দীঘল লাইন মেল ফিমেল গোটেই ফুল আৰু ইমানেই চিঞৰ বাখৰ হৈছে তাত অশান্তি হৈছে চিঞৰ বাখৰ হৈছে আৰু সেইটো সময়ত যদি আমাৰ ফাৰ্ষ্ট পুলিংসকলে ছেকেণ্ড পুলিংসকলে থাৰ্ড পুলিংসকলে তেওঁলোকৰ যিবোৰ কৰিবলগীয়া কাম থাকে সেই কামবোৰ যদি আগতীয়াকৈ যদি নকৰে তেতিয়া সেইটো সময়ত কিন্তু বহুত ডাঙৰ ভয়ংকৰ পৰিস্থিতি এটা ক্ৰিয়েট হ'ব কাৰণ তেওঁ মানে যদি আগতীয়াকৈ ৰিচিপ্ট যদি লিখি নথয় আগতীয়াকৈ যিবোৰ মেনশ্যন কৰি থ'ব লাগে সেইবোৰ মেনশ্যন নকৰে ফাৰ্ষ্ট পুলিঙত যদি নিজৰ কামটো নকৰে ছেকেণ্ডে নকৰে থাৰ্ডে নকৰে তেতিয়া কিন্তু বহুত শ্ল' হৈ যাব মানে কামটো আৰু তেতিয়া সেই 500জনে যেতিয়া ভোট দিব নোৱাৰিব মানে টাইমমতে তেওঁলোক ইমান দেৰি আহি ৰৈ আছে তো তেওঁলোকে বহুত অশান্তি সৃষ্টি কৰিব তাত চিঞৰ বাখৰ সৃষ্টি কৰিব আৰু তেনে ক্ষেত্ৰত যদি ফাৰ্ষ্ট পুলিংজন শ্ল' হয় ছেকেণ্ডো শ্ল' হৈ যাব থাৰ্ডো শ্ল' হৈ যাব সেইবাবে আগতীয়াকৈ এইবোৰৰ বাবে প্লেনিং কৰি থ'ব লাগে আৰু যদি আমি প্লেনিং কৰি থওঁ তেতিয়াহ'লে মানে খুব মানে নিয়াৰিকৈ কাম হ'ব আৰু খুব ফাষ্ট হ'ব আৰু যিমান পাৰি মানে অলপ ফাষ্টকৈ আমি কামটো কৰিবলৈ চেষ্টা কৰিব লাগে যাতে জাম নহয় আৰু জামটোক কেনেকৈ হেণ্ডেল কৰিব সেইটোতো আপোনালোকে ফিল্ডত গৈ গম পাই যাব তাত মানে জাষ্ট আৰু তাত যিবোৰ মানুহ আহিব ইলেক্টৰ যিসকলে ভোট দিব আহিব তেওঁলোকক যাতে কোনো ধৰণৰ মানে দম চম দিয়া কাৰ্যৰ পৰা যাতে বিৰত ৰাখে কাৰণ তেওঁলোক হৈছে একেবাৰে গ্ৰাছ ৰুট লেভেলৰ মানুহ তেওঁলোকে আপুনি কোন হয় তেওঁক গম নাপায় আপুনি প্ৰিচাইডিং ফাৰ্ষ্ট পুলিং ছেকেণ্ড পুলিং থাৰ্ড পুলিং তেওঁলোকৰ সেইটো প্ৰব্লেম নাই মানে কেছে নাই কোন হয় আপোনাৰ গতিকে তেওঁলোকক খুব বেছি বুজায়ো বিশেষ এটা মানে লাভ পোৱা নাযায় যদিও আপুনি আপোনাৰ অপিল কৰিব যে অলপমান ধৈৰ্য ধৰক হ'ব আপোনালোকে ভোট দিব পাব তেনেকুৱা তাৰপিছত এনেকুৱাকৈ মই সেইদিনাখনৰ কথাই ক'ম মোৰ সেইদিনাখন চলি আছিল আৰু সেইটো সময়তে মোৰ মেচিন বেয়া হৈ গ'ল মোৰ মেচিনত ভোট নোলোৱা হৈ গ'ল এৰৰ দেখাইছে বাৰে এৰৰ দেখাইছে মোক ফোন কৰিব ক'লে মই ফোন কৰিলোঁ ফোন কৰি পিনি আমুক ইঞ্জিনিয়াৰৰ লগত কথা পাতক কৈছে মই কথা পাতিছোঁ আৰু তেতিয়াও মানে সেইটো ছল্ভ হোৱা নাই তাৰপিছত মই ছেক্টৰ অফিচাৰজনক ক'লোঁ যে আপুনি এইটো চেঞ্জ কৰি দিয়ক আৰু তেওঁ অলৰেডি বহুত ঠাইত মানে চেঞ্জ কৰিবলৈ গৈছে মোৰ তাত আহি পাওঁতে আৰু দেৰি হৈছে এইফালে মানুহ ইমান সৰহ আছে তেওঁলোক চিঞৰ বাখৰ কৰি আছে কিছুমানে মানে আহি পিনি সোমাব খোজে বোলে এইবোৰ কি মেচিন লৈ আনিছে বেয়া মেচিন লৈ আনিছে বিভিন্ন ধৰণৰ মানে মন্তব্য আগবঢ়ায় তেওঁলোকে আৰু সেই মন্তব্যত যাতে মানে আপুনি কোনো ধৰণৰ মানে খঙাল হৈ অগ্নিশৰ্মা হৈ মানে বেয়া যাতে তেওঁলোকৰ ৰেছপন্স নকৰে সেইটো আপুনি কিন্তু মনত থ'ব আৰু যদি আপোনালোকে বেয়াকৈ যদি কিবা এটা কয় তেওঁলোকো উগ্ৰ মানুহ গাঁৱৰ মানুহ আৰু কিবা তেওঁলোকে কৰিব পাৰে গতিকে তাৰ সেই তেনে কাৰ্যৰ পৰা কিন্তু বিৰত থাকিব আৰু ইলেকশ্যন কমিশ্যনৰ নিয়ম মতেতো বোলে যদি দুঘণ্টাৰ ভিতৰত যদি ইলেকশ্যনটো পতা নহয় সেইটো ৰিপ'ল কৰিব লগা হয় সেইটো খালি তাৰো এটা বিশেষ কাৰণ থাকে বিশেষ পৰিস্থিতি থাকিব পাৰে গতিকে চব ক্ষেত্ৰত সেইটো নহয় কিন্তু আপুনি যদি ছেক্টৰৰ অফিচাৰৰ লগত যদি কথা পাতে আৰু তাৰ পৰা যদি ৰিটাৰ্ণিং অফিচাৰে যিটো কয় তাৰ মতে আপুনি চলিব লাগে গতিকে তেনে এটা পৰিস্থিতিটো মোৰ হৈছিল আন এটা পৰিস্থিতি মই দেখিছিলোঁ মোতকৈ বহুত আগতেই সেই টীমটো আহি পাই গৈছিল এইটো ৰিচেণ্ট মোতকৈ বহুত আগত তেওঁলোক আহি পাই তেওঁলোকে বস্তু দেখাই আছে তেওঁলোকক কৈছে স্পেচিয়েল কাউণ্টাৰত যে এইটো দিয়ক 17C দিয়ক মক পল চাৰ্টিফিকেট দিয়ক এইটো দিয়ক সেইটো দিয়ক ধেৰ ক'লে তো যিটো কৈছে তেওঁলোকে সেইটোৱে বিচাৰি পোৱা নাই সেইটোতে তেওঁলোকৰ ভুল ওলাইছে আমুকটো দিয়ক তামুকটো দিয়ক চবত ভুল এইটো দিয়ক সেইটো বিচাৰি পোৱা নাই গোটেই খুচৰি ফুৰিছে তেনেকুৱা পৰিস্থিতিৰ পৰা বাচক তেনেকুৱা পৰিস্থিতি যদি হয় আপোনাৰ ৰাতিপুৱাই যাব সেইটো কাৰণ অলৰেডি এটা যিটো গ্ৰুপ কিবা থাকে মেটেৰিয়েল য'ত মানে গ্ৰহণ কৰে তেওঁলোকে তাত কমেও 10টা 12টা 16টালৈকে থাকে মানে কি বুলি কয় পুলিং ষ্টেচন গতিকে 16টাৰ ল'বলৈতো টাইম লাগে আৰু চবেই সোনকালে ঘৰলৈ যাব বিচাৰে আৰু যেতিয়াই তেওঁ বস্তুটো বিচাৰে আপোনাৰ তেতিয়াই যদি আপুনি মানে লগালগ দিব নোৱাৰে তেতিয়া কিন্তু আপুনি পিছ পৰি যাব সেইটো নকৰিবলৈ হ'লে আগতীয়াকৈ চব বস্তু কিন্তু অ'কে কৰি ল'ব এইটো সুধি ল'ব কি বস্তু লাগে সেইটো আগতীয়াকৈ যদি ক্লিয়াৰ কৰি থয় তেতিয়া চিন্তাই নাই ট্ৰেইনিঙতে সুধি ল'ব নহ'লে আপোনালোকৰ কাৰণে যিটো গ্ৰুপ থাকে সেই গ্ৰুপতে প্ৰশ্ন কৰি ল'ব যে কি বস্তু স্পেচিয়েল কাউণ্টাৰত বিচাৰিব পাৰে আৰু একৰ্ডিং টু আপোনাৰ এক্সপিৰিয়েঞ্চ বা আপুনি বহুতো চাগে তথ্য লাভ কৰিছে যে কি বস্তু নিব লাগে 7টা পেকেট যিটো সেইটো 7টা পেকেটৰ মতে ধুনীয়াকৈ পেকেটিং কৰিব যিটো বিচাৰে লগালগ যদি দিব পাৰে আৰু যদি দিব নোৱাৰে তেতিয়া সেইটো কিন্তু
বহুত দিগদাৰ হৈ যাব ৰাতি 12টাটো সাধাৰণ কথা ৰাতিপুৱা যাব 4টা 5টা বাজিব পাৰে যদি আগতীয়াকৈ চব কৰি আনে ইয়াত যিটো খোজে সেইটো দিব পাৰিব তেনেকুৱা পৰিস্থিতি আৰু আন এটা পৰিস্থিতি শুনিছিলোঁ প্ৰিচাইডিং অফিচাৰজন তেওঁ বহুত চিৰিয়াছ অভাৰ চিৰিয়াছ হোৱাৰ কাৰণে কি হ'ল তেওঁ প্ৰত্যেক বস্তু প্ৰত্যেক ডকুমেণ্ট তেওঁ মানে খুচৰি চায় মানুহটোকো চায় যে এই মানুহটো চেহেৰা হয় নাই আমুক তামুক বিভিন্ন ধৰণৰ মানে ইমানেই তেওঁ কনচিয়াছ বেছি কনচিয়াছ হোৱাৰ কাৰণে মানে ভোট দিয়া মানুহ লাইনত ৰৈ অশান্তি পাইছে কাৰণ ইমানটোতো স্ক্ৰুটনি কৰাৰ প্ৰয়োজন নাথাকে যিটো কৰিব লাগে সেইটোতো কৰিব লাগিব দেৰ ইজ ন আদাৰ অপশ্যন কিন্তু অত্যাধিক কৰাৰ পৰা আমি বাচিব লাগে তেনেকুৱা যদি হয় আপোনাৰ মানে 12টা বজালৈকে বোলে অকল 50টা ব্যক্তিয়ে ভোট দিছে তেনেকুৱাও হয় তেনেকুৱা ক্ষেত্ৰৰ পৰা কিন্তু বাচিব তেনেকুৱা পৰিস্থিতি হ'লে কিন্তু আপোনাৰতো বিপদ হ'বই মানে বিপদ ইন দ্য চেন্স বস্তু জমা দিওঁতে বিপদ হয় আউটতো নহয় একো মানুহবোৰো অশান্তি পায় আৰু অশান্তি পোৱা মানুহে যি কৰিব পাৰে তেনে বস্তু বা বাচিব তাৰপিছত এজন এনেকুৱা ভোটাৰ আহিছিল তেওঁ আহিলে আহি তেওঁ এপিকটো লৈ আনিছিল এপিকটো দিলে এপিকটো দিয়াৰ পিছত ফাৰ্ষ্ট পুলিঙে চালে ছেকেণ্ডে চালে তাৰপিছত থাৰ্ডে সেইটো ৰিচিপ্টটো লৈ আৰু তেওঁ ভোট দিবলৈ যাব ক'লে তাৰপিছত তেওঁ ভোট দিবলৈ গৈ তাৰপিছত মেচিনটো দেখি সেই ব্যক্তিজন মানে তাৰ পৰা দৌৰি পলাই গুচি গ'ল আমিতো গম নাপাওঁ কি হ'ল তেতিয়া আমি যেতিয়া পুলিং এজেণ্টক কৈছিলোঁ যে তেওঁলোকে ভোট নিদি গুচি গ'ল তেওঁ ধৰক একদম দৌৰি গুচি গৈছে আৰু একদম ওলাই ৰাস্তাৰ পৰা বহুত দূৰৰ পৰা তেওঁ আকৌ ধৰি বান্ধি মানে বন্ধা নাই যেন তেন আৰু তেওঁ মানে লৈ আনিছোঁ লৈ আনি পিনে আকৌ তেওঁ মানে সেইটো কৈছোঁ যে আপুনি ভোটটো দিয়ক তো পিছত আমি গম পাইছোঁ তাত স্থানীয় মানুহৰ দ্বাৰা যে তেওঁৰ বোলে অলপ মেণ্টেল প্ৰব্লেম আছে তো তেনেকুৱা পৰিস্থিতিটো হ'ব পাৰে তাৰ কাৰণে মানে আপোনালোকে সজাগ হৈ থাকিব যে কোনো এজন ব্যক্তি যদি তেনে ব্যৱহাৰ কৰে গতিকে টেনশ্যন লোৱাৰ প্ৰয়োজন নাই আপুনি মানে হতাশগ্ৰস্ততাত নুভুগিব গতিকে তাক ধুনীয়াকৈ সেই চিচুৱেশ্যনটোক মানে হেণ্ডেল কৰিবলৈ চেষ্টা কৰক তেনেকৈ আমি কৰি আৰু যদি তেওঁ বোলে নাহেই গুচিয়ে গ'ল তেতিয়া আৰু বেলেগটো ৰাস্তা নাই এই 17(8) মানে ৰিফিউজ টু ভোট বুলি লিখিব বেলেগ ৰাস্তা নাই তেনেকুৱা আৰু এটা এনে পৰিস্থিতি হৈছিল আমাৰ ভোটিং ষ্টেচনৰ মানে কাষতে কাৰণ এটা স্কুলত বা যিটো চেণ্টাৰ পৰিছে তাত মানে অকল এটা চেণ্টাৰ নাথাকে হয়তো নৰ্থ ইষ্ট ৱেষ্ট চাউথ 4টা 5টাও থাকিব পাৰে তো আমাৰ তাত লেফ্ট ৰাইট আছিল 2টা তো তাত ৰাতি সকলোৱে মানে কাম চাম কৰি মেলি অ'কে হৈ গ'ল তাৰপিছত তেওঁলোক ভাবিলে যে আৰু কাইলৈ দিনটোহে আছে গতিকে আৰু অলপ খানা পিনা খাই লৈ তেওঁলোকে অলপ ফূৰ্তি কৰিলে গান চান বজাই নাচ গান কৰিলে আৰু তেওঁলোকে চাগে অন্যান্য কামো কৰিলে সেইবাবে কি হ'ল মানে বেছি হয়তো ফূৰ্তি কৰাৰ বাবে তেওঁ মানে এজন ফাৰ্ষ্ট পুলিংজন মানে পৰি পিনে তেওঁ মূৰত দুখ পালে ৰাতিটো তেনেকৈ শুই গুচি গ'ল ৰাতিপুৱা তেওঁ এতিয়া উঠিব নোৱাৰা হৈ গ'ল তেওঁ মানে ভালকৈ মানে একো চিন্তা কৰিব নোৱাৰা হৈ গ'ল এতিয়া ফাৰ্ষ্ট পুলিঙৰ কামটো কোনে কৰিব আৰু এতিয়া মানুহ আহি ৰৈ আছে তেওঁ শুই আছে তেনেকুৱা এটা পৰিস্থিতি হৈ গ'ল গতিকে বেছি ফূৰ্তি বা বেছি তেনেকুৱাৰ পৰাও বাচি থাকিব যিটো কামৰ কাৰণে আহিছে সেই কামটো কৰিব আৰু এজ এ প্ৰিচাইডিং অফিচাৰ আপুনিও আপোনাৰ টীমক জনাব যে মানে বহুত দিন আছে ফূৰ্তি কৰা ঘৰত গৈ কৰক গতিকে ইমানো মানে কৰাৰ কোনো প্ৰয়োজন নাই আৰু তেতিয়া বেলেগ উপায়টো নাই ফাৰ্ষ্ট পুলিঙত কি এতিয়া তেওঁৰ চাকৰিৰ কথা আছে তেওঁক যদি জনাই দিয়া যায় ছেক্টৰক যদি জনাই দিয়ে ছেক্টৰেটো লগালগ কৰি দিব যে ঠিক আছে মই ৰিপ্লেচ কৰি দিম আৰু ৰিপ্লেচ কৰাৰ কাৰণটো সেইটোতো লিখিব লাগিব কাৰণত কি লিখিব আপুনি কাৰণত কি লিখিব গতিকে চাকৰিৰ কথা আছে হয়তো তেওঁক ছাছপেণ্ড কৰি দিব পাৰে তেওঁ মানে কামত মানে কৰ্তব্যপৰায়ণ নহয় কামত গাফিলতি কৰিছে গতিকে তেনে পৰিস্থিতিৰ পৰা মানে বাচিবলৈ হ'লে গোটেই টীমটো একজোট হৈ কাম কৰিব লাগিব আৰু তেওঁৰহে কাম বুলি তেনেকৈ কৰিব নালাগে আৰু বহুতে ভাবে যে আমাৰ ভোটাৰ কাম কাইলৈ কৰি ল'ম সেইটো একদম নকৰিব কিছুমান এনেকুৱা মই পাইছোঁ যে মই অলপ শুই ল'ম তাৰপিছত ৰাতি উঠি কৰিম তেনেকুৱাও একদম নিদিব আপুনি কিন্তু এই কামটো কৰি লওক দেই এই আপোনাৰ যিটো দায়িত্ব সেইটো কৰি লওক তাৰপিছত আপুনি শুৱে যি কৰে কৰক আৰু মানে বেছিকৈ মানে খেলি মেলি নকৰিব টাইমমতে শুব টাইমমতে উঠিব আৰু যিহেতু আপোনাৰ আণ্ডাৰতে থাকে প্ৰিচাইডিং অফিচাৰৰ ল এণ্ড অৰ্ডাৰ কিছু ক্ষেত্ৰত তো সেইটো আপুনি মেইনটেইন কৰিবলৈ চেষ্টা কৰিব আৰু চব এটা টীম হয় কিন্তু সেইটো মনত থ'ব কোনো কাৰোতকৈ ডাঙৰ সৰু বুলিবলৈ নাই তাত অল আৰ ইকুৱেল তেনেকুৱা এটা পৰিস্থিতি হয় আৰু কিছুমান যিবোৰ ইলেকশ্যন অভিজ্ঞতা তাৰ বিষয়ে মই জনাবলৈ চেষ্টা কৰিম মোৰ এজন বন্ধু তেওঁ কৰিমগঞ্জত পৰিছিল মানে তেওঁ তাতেই কৰ্মৰত আছিল বহুত পুৰণি কথা পুৰণি মানে 2018-19 তো তেওঁ তাত
ডিউটি পৰিছিল তাৰপিছত তাত আছিল মানে মই জাষ্ট এটা উদাহৰণহে দিছোঁ তেওঁৰ চেম টু চেম মই কাহিনী কোৱা নাই 800টা ভোটাৰ আছিল 600জন মানুহ ভোট দিব আহিল তাৰপিছত এতিয়া বাকী 200 যিটো ভোট খালী আছে তো তাত কৈছে যে তাত থকা কিছুমান দুষ্ট চক্ৰই কৈছে যে আমি এই 200টা ভোট দিম আপুনি যাব নোৱাৰে তেনেকুৱা মানে কৰে তেনে পৰিস্থিতিৰ পৰা মানে বাচিবলৈ কি কৰিব লাগে ছেক্টৰ অফিচাৰৰ লগত কথা পাতি সেইটো আপুনি কৰিব আৰু এনেকুৱাও মই নিজেও সেইটো দেখিছোঁ যে কিছুমানে কয় যে মেচিন বেয়া হোৱাৰ কাৰণে মানে দেৰিলৈকে ভোট চলি থাকিব আপোনালোকে মানে 10টাৰ পৰাহে আৰম্ভ কৰিছে গতিকে ৰাতি 10টালৈকে চলি থাকিব কেছ নাই তেনেকুৱা কিছুমানে আহি মানে দম দিব পাৰে ক'ব পাৰে আৰু নুশুনিলে দিগদাৰ লগাম বুলি ক'ব পাৰে জগৰ লগাম বুলি ক'ব পাৰে তেনেকুৱা পৰিস্থিতি মানে হ'ব পাৰে আৰু কিন্তু ইলেকশ্যন কমিশ্যনৰ যিটো গাইডলাইন তাৰ মতে লাগিলে ভোট দেৰিকৈ আপুনি আৰম্ভ কৰক কিন্তু যিটো ষ্টিপুলেটেড টাইম সেই টাইমৰ মতেহে শেষ কৰিব লাগিব বোলে 4টাত ক্ল'জ কৰিব দিছে 5টাত কৰিব দিছে 6টাত কৰিব দিছে তাতকৈ কিন্তু অলপো দেৰি হ'ব নোৱাৰে কিউ শ্লিপ দি ভোট দিছে সেইটো বেলেগ কথা কিছুমানে কিউ শ্লিপ দি ভোট দিয়ায় সেইটোতো একনিটো নিয়ম হয় আৰু সেইটো যিটো ষ্টিপুলেটেড টাইম তাতকৈ বাহিৰত যদি আহে বোলে 5টাত ভোট মানে বন্ধ কৰিব লাগে তেওঁ আহি পাইছে 5:10 আৰু তেওঁ এটা ভোট দিবলৈ মানে যুঁজি আছে তেনে ক্ষেত্ৰত নহ'ব বোলে 5টা বাজিবলৈ বহুত টাইম নাই কিন্তু অলৰেডি 200জন মানুহ আছে তেতিয়া আপুনি কিউ শ্লিপটো বিলাই দিব লাগিব এজ এ প্ৰিচাইডিং অফিচাৰ আপোনাৰ তাত চাইনত থাকিব আৰু তেতিয়া 5টা বজাৰ পিছতো ভোটটো দিয়াই থাকিবলৈ পাৰিব তেনেকুৱা মানে পৰিস্থিতি হয় এইবোৰ যিবোৰ মানে আৰু গ্ৰাউণ্ড লেভেলৰ এইবোৰ পৰিস্থিতি যিবোৰ মানে বহু ক্ষেত্ৰত ভুগিবলগীয়া হয় চবৰ ক্ষেত্ৰত নহ'লেও কাৰ ক্ষেত্ৰত হৈ যাব পাৰে নোৱান নজ সেই তাৰ বাবে আমি মানে সাজু হৈ থাকিব লাগে এনেকুৱা পৰিস্থিতিৰ পৰা তাৰপিছত আৰু দুটামান আছে মই সেইটো আপোনালোকক ক'বলৈ চেষ্টা কৰিম আৰু এটা অভিজ্ঞতা মই নিজে মোৰ মানে সন্মুখতে দেখা প্ৰিচাইডিং অফিচাৰজন তেওঁ মানে বহুত ছিৰিয়াছ নহয় আৰু তেওঁ সেই ছিৰিয়াছনেছ নোহোৱাৰ কাৰণে গোটেই টীমটোৱে ভুগিছে তেওঁতো বাৰু ভুগিছে লগত গোটেই টীমটোৱে ভুগিছে তেওঁ ফৰ্ম ফিল আপটো যেতিয়া কৰিব লাগিছিল নকৰিলে নকৰাৰ কাৰণে কি হ'ল বস্তুবোৰ চব খেলি মেলি হৈ গ'ল এতিয়া ভোটটো ক্ল'জ কৰিব লগা হ'ল তেওঁ 17C-টোকে বিচাৰি পোৱা নাই 17C-টো মানে ফৰ্মটোকে তেওঁ বিচাৰি পোৱা নাই ক'ত থ'লে মই সেইকাৰণে আগতীয়াকৈ মানে বহুত ভিডিঅ'তে কৈছোঁ যে ফৰ্মখিনি আগতীয়াকৈ উলিয়াই ধুনীয়াকৈ চিজিল কৰি থ'ব আৰু একদম যিবোৰ প্ৰি ফিল আপ কৰিব পাৰি চাইন মাৰি থ'ব পাৰি সেইবোৰ আগতীয়াকৈ কৰি থ'ব আৰু যিবোৰ কৰিব পৰা নাযায় সেইবোৰ পিছত বুলি থৈ দিব সেইটো তাৰপিছত তেওঁ কি হ'ল সেই প্ৰিচাইডিং অফিচাৰৰ কাহিনী তেওঁ সেই বিচাৰি নাপালে ক'ত গ'ল বোলে তেওঁ কৈছে মই চাগে ফৰ্মটো পোৱাই নাই এইফালে ভোটটো ক্ল'জ হৈ গ'ল এতিয়া ছেক্টৰেও নিজৰ কামত ব্যস্ত তেতিয়া মানে ফোন কৰিছোঁ যে 17C-টো পোৱা নাই তেতিয়া উপায় নাই ছেক্টৰে বাৰু সহায় কৰিব লাগিব তেওঁ 17C বিচাৰিব ধৰিলে বিচাৰি মেলি ক'লে যে আমুক জেগালৈ আহক আহি এইটো লৈ যাওক তেওঁ যাব নোৱাৰে কাৰণ তেওঁ বেলেগ কাম মানে খুব দূৰো নহয় কাষতে তেওঁ গৈ লৈ আনি এতিয়া তেওঁ মানে 17C আনিলে অকল এটাইতো নহ'ব আপুনি পুলিং এজেণ্টকেইটাক দিব লাগিব নিদিলে তেওঁলোকে দিগদাৰ লগায় এইটো যাবই নিদিব আপোনাৰ ফটো মাৰি লওক বুলি কোৱা হ'লেও নাই মানে তেনেকুৱা হৈছে বোলে তেওঁ পৰিস্থিতিটো এতিয়া তেওঁ কি হ'ল সেই 17C-টো নিদিলে পুলিং এজেণ্টকেইটাক ক'লে বোলে জেৰক্স কৰি লওঁ জেৰক্স কৰি পিনি বাৰু তেওঁলোকে সেইটো কিবা কৰিলে তাৰপিছত তেওঁ ইয়ালৈ লৈ আনিলে জমা দিবলৈ ইয়ালৈ যেতিয়া জমা দিবলৈ লৈ আনিলে সেইটো আৰু বস্তু উঠা নিয়া নমাৰ লগতে ইয়াত মানে পকেটত ভৰাই লৈ আনিছিল হেৰাই থাকিলে সেইটো ক'ৰবাত সেই বস্তুটো হেৰাই গ'ল বিচাৰি পোৱা নাই এতিয়া ক'ত হেৰালে তেনেকুৱা যদি পৰিস্থিতি হয় কি হ'ব বাৰু তেনেকুৱা পৰিস্থিতিৰ পৰা কিন্তু বাচিব লাগিব আৰু তাৰ বাবে আমি বহুত কনচিয়াছ হৈ থাকিব লাগিব তাৰপিছত যিটো মানে নিয়ম আছে সেই নিয়মমতে কামটো কৰিব লগা হ'ল তেওঁ 17C-ৰ মানে যিটো আৰু তেওঁ চাগে হয়তো পিছত বিচাৰি পালে সেইটো কিন্তু মানে সেইটো সময়ত তেওঁ বিচাৰি পোৱা নাই যে ক'ত গ'ল তেনেকুৱা মানে পৰিস্থিতি মই এইটো নিজে শুনিছোঁ সেইটো কাহিনী মানুহৰ মুখৰ পৰা যে এনেকুৱা হৈছিলে বহুত পুৰণি কাহিনী 2004 নে 5 চনৰ কাহিনী এইটো বহুত পুৰণি তেনেকুৱা পৰিস্থিতি হয় আৰু তেনেকুৱা বহুত বিপৰীত পৰিস্থিতি হয় গতিকে আমি যদি নিজে সচেতন হৈ থাকোঁ সজাগ হৈ থাকোঁ বহুত বস্তু কিন্তু আমাৰ মতেই হ'ব কিছুমান বস্তু মানে ইমান প্ৰব্লেম নহয় আৰু এনেকুৱাও হয় পৰিস্থিতি যে ৰাতি কাৰেণ্ট নাথাকে আপুনি য'ত গৈছে তাত কাৰেণ্ট আহে কিছুমানটো এনেকুৱা জেগাত থাকে বোলে তাত না টয়লেট ফেচিলিটি ভাল পানী ফেচিলিটি ভাল কাষত দোকান নাই মৰুভূমি গোটেই তেনেকুৱাও কিন্তু হ'ব পাৰে তাৰ কাৰণে কিন্তু সেইবাবে যিমান পাৰে আগতীয়াকৈ গৈ পাবলৈ চেষ্টা কৰিব আগতীয়াকৈ গৈ পালে কিবা এটা সলিউশ্যন হ'ব আপুনি গৈ পাইছে ৰাতি 8টাত কেনেকৈ আপুনি প্ৰব্লেমটো চল্ভ কৰিব আৰু বাকী কামকেইটা আপোনাৰ থাকিবই ইমান খোপা কাম কৰিবলৈ থাকিবই আপুনি
হা আৰু আপুনি যদি ৰাতি 8টাত 9টাত গৈ পায়হেঁতেন তেতিয়া ফৰ্মৰ কাম কৰিবনে খোৱাৰ যোগাৰে কৰিবনে আন কাম কৰিবনে ভোটিং কম্পাৰ্টমেণ্ট ছেট কৰিবনে কি কৰিব ৰাতি বোলে কাৰেণ্টো নাথাকিব পাৰে বৰষুণ দি দিলে ধুমুহা দি দিলে তেনেকুৱাও হৈ যায় বিপৰীত পৰিস্থিতি তাৰ পৰা বাচিবলৈ হ'লে এইবোৰ কামটো মানে অলপমান মানে নিজেই এক্টিভ হৈ থাকিব লাগিব এডভান্সলি কিছুমান কাম কৰিবলৈ চেষ্টা কৰিব লাগিব ইমানখিনিয়ে কিছুমান অভিজ্ঞতা শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰিলোঁ কিছুমান মই বেলেগৰ মুখৰ পৰা শুনা চবটোতো মোৰ নহয় কিছুমান মই শুনা আৰু শুনাবোৰ এতিয়া কিমান সঁচা কিমান মিছা মই সেইটোতো ক'ব নোৱাৰোঁ কিন্তু মই যিবোৰ ফিল কৰিছিলোঁ সেইবোৰ কিন্তু সঁচা মই ফেচ কৰিছিলোঁ আৰু আনৰ মুখৰ পৰা যিবোৰ শুনিছোঁ হয়তো সেইবোৰ মিক্সো হৈ যাব পাৰে সেইবোৰ সঁচা নহ'বও পাৰে গতিকে একেবাৰে ট্ৰুলি এইটো নল'ব মানে এনেকুৱা হ'ব পাৰে বুলি ধৰি থ'ব পাৰে জাষ্ট মানে ফিকশ্যনেল আৰু বাট মই কোৱাকেইটা মেক্সিমাম মই নিজে এইটো ফেচ কৰা ধন্যবাদ